Hello my dear students, কি খবৰ সকলোৰে আশা কৰো সকলোৱে ভালে আছা তো সকলোৱে আহি সোনকালে জুনে জুনে আহা নাই লগৰ বিলাককো মাতি দিয়া মই তোমালোকৰ চাইছো কোনে কোনে জয়েন কৰিছে আমাৰ ক্লাছটো আজি ৰবা Hello everyone okay so মই সকলোকে আমাৰ PW অসমৰ এই প্লেটফৰ্ম তুলৈ স্বাগতম জনাইছো মই তোমালোকৰ স্বাধীনতা মেম তোমালোকে হয়তো বহুতে মোৰ প্ৰোজ যেটো পোয়েট্ৰিৰ ভিডিও মই ইয়াৰ আগত লৈছিলো হেইটো চাইছিলা ওকে কালি এক্সাম আছে ন ও বহুতৰ কালি মানে সোয়া ক্লাস 9 ৰ মই অলৰেডি তোমাক কৈছো কিছুমানৰ হৈ গল কিছুমানৰ হবটো এটো মানে 11th আৰু তোমাৰ যেহেতু মানে কি কয় 9 ৰ কথাটো কেনেকুৱা হয় এক্সাম বিলাক বেলেগ বেলেগ ডিস্ট্ৰিক্টে পাতে নিজৰ নিজৰ টাইমত বুজি পালা কিছুমানৰ দুদিন আগত কিছুমানৰ পিছত তো হেতু কাৰণে আমাৰ গুটেইখিনি ৰুটিন মানে মিলাই কৰিবলৈ অলপ অসুবিধা হৈছিল সো আই হোপ তুমি বুজি পাবা তোমালোকে আৰু কালি বা কামিং কাৰ ইংলিশৰ এক্সাম আছে Oh, বঢ়িয়া মনিকাৰ আছে ন ওকে ওকে ভাল গৈছে ঠিক আছে ওকে এটো লাস্ট ভিডিও হ'ব আজি এটো লাস্ট ভিডিও হ'ব চিন্তা কৰিব নালাগে এটোত আজি আমি গুটেখিনি কভাৰ কৰিলো ঠিক আছে ভাল হৈছে ন ঠিক আছে সো পঢ়াশুনাখিনি তোমালকে কন্টিনিউ কৰি থাকিব লাগিব কাৰণ আমি যেহেতু মানে তোমালকৰ ব্যাকলগ এটা লৈছিলো তাৰ ইয়াৰ আগতে তাৰ পিছত প্ৰোজ ললো গ্ৰামাৰৰো মই লৈছিলো সো বহুতখিনি বস্তু তোমালকৰ অলৰেডি अवेलेबल আছে আৰু মই আনিছো আজি ঠিক আছে তো তোমালকে গুটেইখিনি হেল্পফুল হ'ব 8 তাৰিখে আছে ওকে ঠিক আছে সো আমি সোয়া পঢ়াশুনা খিনি তোমালক আৰু সোয়া তোমালকে এতিয়া ক্লাস 10 পায় মানে কি আৰু পাবাহি আৰু হয়নে নহয় এতিয়া ধলে এমাহ মান পিছত তোমালকৰ ৰিজাল্ট দি তোমালকে ক্লাস 10 ত প্ৰমোট হবা হয়নে সো এতিয়াৰ পৰা তোমালকে খুব বেছি সিৰিয়াস হৈ পঢ়িব লাগিব কাৰণ যদি আমি এতিয়াৰ পৰা সিৰিয়াস নহও তেনেহলে আমাৰ ফাইনেলত ধৰিলা প্ৰি বোৰ্ডৰ আগে আগে আমি প্ৰেসাৰটো আমাৰ বেছি হৈ যাব টেনশনটো বেছি হ'ব তো মই তোমালোকৰ টিচাৰ হিচাপে মেন্টৰ হিচাপে এটাই সাজেশন দিম কি জানানে হেতু যে তোমালকে আৰম্ভণিৰ পৰা এতিয়া প্ৰিপেয়াৰ হৈছো তোমালকে এনেকে ভাবা যে মানে মোৰ ক্লাস 10 ৰ সাপোজ এক্সাম মই দিম তেনেকে তেতিয়া মানে সেই মাইন্ডসেটটো তোমালকৰ যেতিয়া মানে বিল্ড আপ হ'ব ন তেতিয়া সব বস্তু মানে তোমাক সময়ৰ কাম সময়ত হৈ থাকিব আৰু তোমালকৰ পৰীক্ষা বিলাকো নিশ্চয় ভাল হ'ব গুটেইবোৰ লিখিব পাৰিছা ওকে কোৱেশ্চন পেপাৰ বিলাক মানে পাৰিলে শেয়াৰ কৰি দিবাচোন মই চাব পাৰিলো হেতেন কাৰ কেনেকুৱা আহিছে Okay, Partha. Hi, Partha. Okay. Yes, story writing or মই tips আজি দি দিম story writing or দিম তাৰ পিছত কি বুলি কয় তোমাৰ গুটেখিনিৰে amplification গুটেখিনিৰে মই তোমালোকক টেকনিক বিলাক কৈ দিম তাৰ লগতে কিছুমান স্যাম্পলও মই আনিম তো গটিকে তোমালোকে হেখলে মোৰ লগত সেশনটোত থাকিবা আজি অলৰেডি তোমালোকে দেখিছা আজি প্ৰোজ খিনি আহিব লগতে গ্ৰামাৰ খিনি আৰু গ্ৰামাৰ খিনি আমি এক্সামৰ যেটো প্যাটাৰ্ণত আহে তেনেকে মই পেপাৰৰ পৰা লৈছো তো গটিকে তেনেকে হয় মই উৰানত পঢ়াম উৰানত নিশ্চয় তোমালোকে মোক লগ পাবা একদম PDF টো ন মই PDF টো অলৰেডি তেওঁলোকক আমাৰ টিমক কৈছো মই আৰু এবাৰ কৈ দিম তোমালোকে চিন্তা নকৰিবা মই পঠাম আজি ওকে ঠিক আছে একদম ইম্পৰ্টেন্ট মই তোমালোকক এটা কথা কও শুনা বহুতে যে কৈছা ইম্পৰ্টেন্ট মানে বস্তু মানে ইম্পৰ্টেন্ট দিয়ক মেম সোৱা মই তোমালোকক এটা কথা ক্লিয়াৰলি ক'ব খুজিছো আৰু মানে কেনেকে চাবা আজিকালি মানে কি হৈছে আমাৰ সেবাই কনসেপ্ট বেসড মানে যেটো এক্সাম প্যাটাৰ্ন হয় হেতুত ফোকাস কৰা স্টার্ট কৰিছে ঠিক আছে আগতে কেনেকুৱা আছিল যে টিচাৰে বা 10টা ইম্পৰ্টেন্ট বা 20টা কোৱেশ্চন ইম্পৰ্টেন্ট দি দিব তাৰ পৰা তোমাৰ কমন পৰিব আজিকালি মানে কেনেকুৱা হৈছে তোমালোকৰ বেসড অন আন্ডাৰষ্টেণ্ডিং যে ষ্টুডেন্ট এটাই ক্লাস 9 ৰ বা 10 ৰ যেহেতু তোমালোক যেহেতু 10 বুলিয়ে ক'লো কাৰণ তোমালোকে এমাহ পিছত 10 পাই যাবা ৰাইট সো কি হল এতিয়া যদি তোমালোকে বুজি বস্তুখিনি কৰা আৰু যেহেতু মানে কি কয় 9 10 ত তোমালোকে আন্ডাৰষ্টেণ্ডিং খিনি বিল্ড আপ কৰিব লাগিব কিয় আফটাৰ 10th তোমালোকে 11 12 ত যাবা তোমালোকে 11 12 ত যোৱাৰ আগতে কি তোমালোকে কোনটো ষ্ট্ৰীমত যাবা ফাৰ্স্ট হেতু ডিসাইড হ'ব আফটাৰ দ্যাট
তোমাৰ কেৰিয়াৰ কি হ'ব হেতু ডিসাইড হ'ব সো এতিয়াৰ পৰাই তোমালোকে সেই মুখস্থ বিদ্যা এৰি তোমালোকে কনসেপ্ট বেস লাৰ্নিংত ফোকাসড হ'ব লাগিবই ওকে সো এতিয়া কথাটো হল কি মই যিখিনি আজি এক্সপ্লেইন কৰি ইম্পৰ্টেন্ট কোৱেশ্চনস কম সেইখিনিৰ ওপৰতে তোমালোকৰ যদি ক্লাছখিনি মন দি শুনা নিশ্চয় তোমালোকৰ হেল্প হ'ব কাৰণ এইবাৰৰ ক্লাছ 10 ৰ যোনখিনি তোমালোকৰ সিনিয়ৰ দাদা বাইদেউ সকলে চাইছে আৰু যদি তোমালোকৰ চিনাকিৰ ভিতৰত আছে তেওঁলোকক সুধিলে তোমালোকে গম পাবা যে তেওঁলোকৰ কিমান লাভ হৈছে ক্লাছ বিলাক চাই যেটো আমি মহাপ্ৰলয় এটা বেটছ আনিছিল ক্লাছ 10 ৰ কাৰণে স্পেশালি সেই বেটছটোৱে তেওঁলোকক বহুতখিনি হেল্প কৰিছে আৰু আমি এই কথাটো মানে এনেই কোৱা নাই মই যে আমি যেতি এক্সাম ভিজিটত গৈছিল ষ্টুডেন্ট বিলাকে হে পাৰ্সনালি আমাক কথাবিলাক কৈছিলে যে মেম খুব ভাল হৈছিলে মানে লাভ হৈছিলে ক্লাছ কেটা কৰি সো মই এখিনি তোমালোকক কও যে খুব মানে কি কনসেন্ট্ৰেশন দিয়া আৰু আমাৰ যেটো আমাৰ কমেন্ট সেকশন আছে তাতে লাভ ইমোজি আৰু জুই ইমোজিৰে ভৰাই তোলা আৰু কোৱা যে ইয়েস মেম আমিও এক্সাইটেড আমিও খুব আপোনাৰ লগত মানে একেলগে আমি প্ৰিপেয়াৰ কৰিম সোৱা ইয়াতে হল কি জানানে আমি একেলগে প্ৰিপেয়াৰ কৰিব লাগিব মানে কয় ন যে ময়ো মানে এই কথাটো খুব বেছিকে বিশ্বাস কৰো যে ষ্টুডেন্ট আৰু টিচাৰ সদায় মানে কি ফ্ৰেন্ডলি হ'ব লাগে তাৰ মানে কি তোমালোকে যেটো কথা বুজি পোৱা নাই হেতু কথা আমাক সুধিব লাগে যে মেম এটো বুজি পোৱা যদি আমি হেজিটেশন কৰো তাৰ মানে আমাৰ কবাত হয়তো কানেকশনৰ কিবা এটা আমাৰ গ্যাপ হৈ গৈছে তো সেই কাৰণে তোমালোকে ফ্ৰীলি সুধিবা ফ্ৰীলি পঢ়া আৰু ফুৰ্তিত পঢ়া হেতুৱে যে টেনশনত লৈ যদি কোনোবাই যদি টেনশন লৈ পঢ়ে একদম স্ট্ৰেসড হৈ তেতিয়া কিন্তু তোমালোকৰ একো লাভ নহব সো একদম বি পজিটিভ हंसते रहो हंसाते रहो বেলেগকো নিজেও হাহা লোককো হাহিবলৈ দিয়া হহুৱা আৰু পঢ়া শুনাটো কৰি যোৱা এখন মুভি আছে নহয় তোমালোকে তো চাইছাই চাগে বহুতে 3 ইডিয়টস তাতে কি অল ইজ ওয়েল কৈ থাকে না থাকে তাই নিজক মাইন্ডটো খদে পজিটিভ কৰি ৰাখিব লাগে আমি যদি আমি পজিটিভ কৰি নাৰাখো তেনে হলে আমাৰ বহুতখিনি মানে কয় নহয় যে যিকোনো বস্তু আমি দুবাৰ লাইফত জিকো ঠিক আছে হেতু হল এবাৰ মেন্টালি এবাৰ যেটো মানে ফিজিক্যালি ঠিক আছে তো হেতু মেন্টালি তুমি একসেপ্ট কৰিব লাগিব যে ইয়েস আই এম দা বেষ্ট আই ক্যান ডু ইট তো হেতু হলে তোমালোকে নিশ্চয় লাইফত এই এক্সাম কি আৰু লাইফত বহুত বস্তু আহি আছে ঠিক আছে তো হেতু তোমালোকক বহুতখিনি হেল্প কৰিব ওকে সো আজি মই মানে মোৰ 11 ৰ ষ্টুডেন্ট খিনিকো মই এটা মানে নাম দিছিলো তোমালোকে যেহেতু মোৰ নামটো জানাই মোৰ নাম হল স্বাধীনতা তো বহুতে মোক ফ্ৰীডম মেম বুলিও মাতে তো মই সেই কাৰণে ভাবিছো তোমালোককো যেহেতু তোমালোকে মোৰ ক্লাছটো এটেন্ড কৰিছা মোৰ ষ্টুডেন্ট বুলি কলো তো মই তোমালোককো এটা নাম দিব খুজিছো আৰু নামটো কেনে লাগে তোমালোকে মোক জনাবা যে মই তোমালোকক ফ্ৰীডম স্কোৱাড বুলি মাতিম ওকে সো যেতিয়া আমি কেতিয়াবা হয়তো ৰাস্তাত লগ পাম বা কেতিয়াবা কবা তোমালোকে কবা যে আমি ফ্ৰীডম স্কোৱাড আমি ফ্ৰীডম মানে স্বাধীনতা মেমৰ তাত পঢ়িছিলো তো আমি সেই নামটো মানে আমাক খদাই মই এটোই বিচাৰো যে এই নামটো আমাক যাতে কানেক্ট কৰিব সো কেনে লাগিছে নামটো কোৱাছোন আৰু যদি ভাল লাগিছে এবাৰ কমেন্টত লিখা কেনে লাগিছে নামটো মোক জনোৱা আৰু যদি ভাল লাগিছে কমেন্টত লিখা যে ফ্ৰীডম স্কোৱাড নামটো কেনেকুৱা লাগিছে এইটো মই ভাবো খদাই আমাক তোমালোকৰ লগত মুখ খদাই মানে এক কৰি ৰাখিব আৰু কানেক্ট কৰি ৰাখিব ভাল লাগিছে ওকে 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 ঠিক আছে ঠিক আছে ঠিক আছে Robin Dutta সুধিছে ma'am how to complete the whole syllabus in a day okay so whole syllabus এদিনত কমপ্লিট কৰিবলৈ হেতু মাৰ আগতে পঢ়িব লাগিব তুমি গুটেইখিনি ওভাৰঅল মানে সামাৰি খিনি চাইবলে ইম্পৰ্টেন্ট কোৱেশ্চনস বিলাক এবাৰ গো থ্ৰু কৰিলা তেনেকে কৰিব লাগিব ওকে কিছুমানৰ এক্সাম কালি হৈ গল ঠিক আছে ঠিক আছে ঠিক আছে বুজি পাইছো মই চাই আছো ওকে ৰবা মই এবাৰ আমাৰ লগত মানে আমাৰ টিমৰ লগত কথাটো পাতি পিডিএফ জি হোৱা নাই আপলোড মই আজি আপলোড কৰাব মই তেওঁলোকক নিশ্চয় এটা মানে কৈ দিম এবাৰ তোমালোকৰ হৈ চিন্তা নকৰিবা ঠিক আছে ওকে ঠিক আছে তো আমি এতিয়া ঠিক আছে সো তোমালোকৰ নামটো ভাল লাগিছে ফ্ৰীডম স্কোৱাড তো লিখি দিব পাৰা কমেন্টত এবাৰ যে ফ্ৰীডম স্কোৱাড ওপি ওকে ঠিক আছে ঠিক আছে গুটেখিনি চাবা এতিয়া আমি স্টার্ট কৰো ক্লাসটো হা সো ফোকাস কৰিম যে আজি আমি কৰিম কি মানে যিখিনি আমাৰ পদ্য মানে হল আমি যিখিনি গদ্য মানে হল প্ৰোজ আৰু গ্ৰামাৰ খিনি ওকে সো তাৰ আগত মই কইলো জুনি আমাৰ ক্লাস 9 ৰ ষ্টুডেন্টস তোমালোকে WhatsApp আমাৰ আই হোপ তোমালোকে সকলোৱে অলৰেডি জয়েন কৰিলে আমাৰ WhatsApp চেনেলটো যদিও কৰা নাই এটো হল তোমাৰ কিওয়াৰ্ড তোমালোকে এটো স্ক্যান কৰি লগালক জয়েন হ'ব পাৰিবা মই 1 সেকেন্ডৰ কাৰণে সাইড দি দিছো জুনে জুনে হোৱা নাই এতিয়া তোমালোকে কৰি লব পাৰিবা
হৈ গৈছে Yes, SEBA boardৰ English version. So, মানে কি কয় যে অলৰেডি তো কালি ৰাজখী ছাৰে তোমালোকক নিশ্চয় কৈছে এছামিছ ইংলিছ বোথ আহিব আৰু কোনোবাক যদি ক্লাছত কোনোবা হিন্দী কোৱা ষ্টুডেণ্ট আছে তাৰ কাৰণে আমি হিন্দীত কৈ দিম সেইটোৱে আৰু কোনোবাই যদি ইয়াতেও যদি কোনোবা আছা যে এছামিছ বুজি নোপোৱা বা হিন্দী বুজি পোৱা তো মোক ক'ব পাৰা বা ইংলিছত মানে কমফৰ্টেবল মোক কৈ দিবা একো তাতে একো ইছ্যু নোপোৱা তোমালোকে Okay. ঠিক আছে নামটো ভাল লাগিছে না সো তোমালোকক মই জতে লগ পাও কিন্তু ফ্রিডম স্কোয়াড বুলিয়ে মাতিম কাৰণ তোমালোকৰ বহুত ষ্টুডেন্ট তো একেলগে নাম কিটা মনত ৰখাটো পসিবল নহয় হয়নে নহয় সো তেনেকে আমি সদায় মানে আমাৰ আৰু মই ভাবো দে এই 9 বা 10 বা 11 12 ত তোমালোকে মোক 12 লৈকে তোমালোকে পাবা হয়নে নহয় মই নিবিচাৰো যে ইয়াৰ পিছত আমাৰ ৰিলেশনটো শেষ হৈ যাওক আমাৰ সম্পৰ্কটো লাইফ টাইম থাকক আমি যতেই লগ পাও যেতিয়াই লগ পাও এনেকৈ লগ পাম এনেকৈ কথা পাতিম ওকে হয়নে হবনে প্ৰমিস কৰিছা এটো প্ৰমিস পাহৰি নোযোৱাটো ও এছামিছ এক্সাম ফালি দিছা বঢ়িয়া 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 কালিটো ক্লাছ আছিল তোমালোকৰ এছামিছৰ বঢ়িয়া তেনে হলে আৰু বঢ়িয়া বঢ়িয়া গুড ঠিক আছে আমি এতিয়া পলম নকৰি ক্লাছটো ষ্টাৰ্ট কৰোঁ আৰু মোৰ ফালৰ পৰা তোমালোকৰ কাৰণে এটাই ৰিকুৱেষ্ট যে তোমালোকে ক্লাছটোত মানে কনসেন্ট্ৰেট কৰিবা আৰু কথা অলপ কম পাতিবা কথা কম কাম বেছি ওকে তো এতিয়া মই ষ্টাৰ্ট কৰোঁ ঠিক আছে সো সোৱা তোমালোকৰ যেটো ফাৰ্স্ট চ্যাপ্টাৰ হেতু কি দ্য ফান ডে হেড এটো চাবা তোমালোকে সদায় মনত ৰাখিবা মই আৰম্ভণিৰ পৰাই কৈছো জুনে মোৰ ক্লাसेस বিলাক আগৰ পৰাই বা ৰেগুলাৰলি এটেন্ড কৰি আছে তেওঁলোকে হয়তো নিশ্চয় কানেক্ট কৰিব পাৰিব এই কথাটোত যে মই সদায় প্ৰজৰ আৰু পয়েট্ৰিৰ ক্ষেত্ৰত অথৰৰ বা পয়েটৰ নামটো জনাত খুব বেছি গুৰুত্ব দিও ঠিক আছে কাৰণ কিয় ইয়াৰ পৰা 1 মাৰ্কস অৰ কোৱেশ্চন সুধা দেখা যায় তাৰ বাহিৰেও আনসাৰত তোমালোকে প্ৰজৰ অথৰৰ নাম ৰাইটাৰৰ নাম বা পয়েট বা পয়েটেছৰ নাম যদি মেনশন কৰা তোমাৰ অলপ হলেও মানে কয় নহয় যে এক্সামত কোৱেশ্চন তোমাৰ আনসাৰ ৰাইটিংৰ যেটো মানে কয় নহয় আনসাৰৰ কোৱালিটিটো হেতু এনহান্স হ'ব ওকে তেতিয়া মানে এক্সামিনাৰে বুজি পাব যে ও ষ্টুডেন্টজনে মানে ইমান ধুনিয়াকে সব বস্তু মনত ৰাখিছে নৰমালি লিটাৰেচাৰ বুলি ক'লে আমাৰ কেনেকুৱা হয় জানানে যে আমি কি নোৱাৰো লিটাৰেচাৰ সামাৰিটো হয় লিখি দিম আৰু যিয়ে কোৱেশ্চন নহক সামাৰিটোৱে লিখি দিম তেনেকুৱা নহয় আমি বস্তুটো বুজিব লাগিব আৰু যেটো আমাক সুধিছে হেতুহে তুমি আনসাৰ দিবা ঠিক আছে তোমাক যদি কোনোবা সুধে যে হোৱেৰ আৰ ইউ গোইং তুমি যদি কোৱা আই গো মানে আই ইট ৰাইস হেতু জানো হ'ব তোমাক সুধি কি আছে তুমি ক'ত গৈ আছা তুমি যত যাই আছা তুমি ক'লা that if you are going to school then say school তুমি যদি মার্কেট say market হয়নে নহয় তুমি তো যেটো প্ৰশ্ন হেতু আনসাৰ আমি উল্টা আনসাৰ নিদিও ওকে তো এইটো তোমাৰ যোনজন ৰাইটাৰে লিখিছে তেওঁৰ নাম হল আইজাক এজিমভ ঠিক আছে হি ইজ দ্য author or the writer of the prose or story the fun day had এতিয়া এই ষ্টৰীটো তোমালোকে তো অলৰেডি বহুতেই জানাই যে এই ষ্টৰীটো হল ফিউচাৰত মানে future related মানে ফিউচাৰত যেনেকুৱা আমাৰ এডুকেশন সিস্টেমটো কেনেকৈ চেঞ্জ হ'ব সাপোজ এতিয়া তোমালোকে স্কুলত যাই তোমালোকে ফিজিক্যালি টিচাৰ সাৰ বাইদে সকলক লগ পোৱা হয় নহয় কিন্তু এই ষ্টৰীটোত আমাৰ অথৰে আইজাক এজিমভে কি কৈছে জানানে যে ফিউচাৰত মানে 21057 এতিয়াটো 2026 চলিছে এতিয়াৰ পৰা প্ৰায় 100 বছৰ প্লাস মানে 100 প্লাস ইয়ার্স পিছত হয়তো টিচাৰ বিলাক মেকানিক্যাল টিচাৰ হ'ব মানে তেওঁলোক ৰবট টিচাৰ আমি স্ক্ৰিনৰ সন্মুখত বহি থাকিম তেনেকুৱা ওকে সো এতিয়া মই ষ্টৰীটোলৈ আগবাঢ়ো তো ইয়াতে সো মই তোমালোকৰ কাৰণে ধুনিয়া এখন পিকচাৰো প্ৰভাইড কৰি দিছো যাতে তোমালোকে বস্তুখিনি মনত থাকি যায় ওকে যাতে তোমালোকৰ মনত থাকে ঠিক আছে তো ইয়াতে সত এনেকুৱা মানে ফিউচাৰটো মানে এনেকুৱা হ'ব এডুকেশন বা শিক্ষাটো কেনেকুৱা চেঞ্জ হ'ব তেনেকে অথৰে মানে লিখিছে তো সত the story is set in the future 21057 when children study at home using mechanical teachers please mention this word in your question okay not only robotic teacher get right
মেকানিক্যাল টিচাৰ ঠিক আছে এণ্ড কম্পিউটাৰ ইনষ্টেড অফ ট্ৰেডিশ্যনেল স্কুল এতিয়া ট্ৰেডিশ্যনেল স্কুল মানে যেটো পৰম্পৰাগত নৰ্মেলি কি হয় আমাৰ স্কুলবিলাক এটা বিল্ডিং থাকে হয়নে নহয় বা এটা ধুনীয়া আসাম টাইপৰ ঘৰ ডাঙৰ কম্পাউণ্ড এটা তাতে তোমালোকে যোৱা ডেস্ক বেঞ্চত বহা ছাৰ বাইদেউসকলে আমাক পঢ়াব আহে আমিও যেটো পৰিৱেশ পাইছো হয়নে নহয় কিন্তু হয়তো ফিউচাৰত আমাৰ ঘৰতে আমাৰ স্কুলখন হ'ব আৰু আমি কোনো তেনেকুৱা ফিজিক্যালি কাৰো লগত কানেক্ট কৰিব নোৱাৰিম ওকে ফিজিক্যালি কাৰো লগত কানেক্ট কৰিব নোৱাৰিম তো এনেকুৱা হ'ব বুলি অথৰে জাস্ট মানে আইডিয়া কৰিছে Margie, an 11-year-old girl, writes in her diary that Tommy, a 13-year-old boy, has found a real printed book, a very, very important. Etia ei Margie bola swali joniye tai ki korise janane je tai koise je Tommy এখন real book পাইছে not only যদি কোনোবাই book বুলি লেখা আনসাৰত তেনেহলে ভুল হ'ব কাৰণ এটো ফিউচাৰত বেস কৰি লিখা এটা ষ্টৰী আৰু এই ক্যাৰেক্টাৰ কেটা আজিৰ পৰা 110 বছৰ পিছৰ ঘটনা 120 বছৰ পিছৰ ঘটনা তো তেতিয়া হিহতে যেতিয়া এখন ষ্টৰী বুক পালে তেতিয়া মানে মাৰ্গিয়ে মানে লিখিলে যে টমি ফাউন্ড আ ৰিয়েল বুক তো ৰিয়েল বুক মানে আমি গম পালো যে এটো নরমালি আমি যখন তোমালকে হার্ড কপি পঢ়া হিট The book is very old and its pages are yellow and crinkly. Aru tar page somalke saba jetia kitab ekhon বহু দিন পঢ়া হয় তেtia কি হয় হালধীয়া ৰঙৰ পৰি পেজ বিলাকত অলপ দাগ হয় ঠিক আছে অলা মানে দাগ ফটা এনেকা কাৰণ আমি কনস্ট্যান্টলি যেতিয়া পেজ এখন লুটিয়াই থাকো তেতিয়া which seems strange and funny to Margie and Tommy. তো Margie আৰু Tommy কি লাগিছে জান একদম স্ট্ৰেঞ্জ টাইপ লাগিছে যে হৈ কি আছে এটো বস্তুটো হা তো হিহতে অলপ মানে বস্তুটো অলপ আচৰিত হৈছে কাৰণ এতিয়া চাবা আমাৰ মানে কেনেকুৱা হৈছে যে যদি আমি খপকে এটা বস্তু মানে এতিয়া চাবা আমি আজি আমাৰ বৰ্তমান সিচুৱেচনৰ লগত যদি তোমাৰ কানেক্ট কৰি ষ্টৰীটো ক এতিয়া তোমালোকে এফএম জানা সকলোৱে হা তো এফএম বস্তুটো আগতে কেনেকুৱা আছিল ৰেডিও এটা আছিল এটা এনেকুৱা এটা ধুনিয়া চাৰিকুনি এটা বক্স আছিল ব্ল্যাক কালাৰৰ তোমালোকে হয়তো পাইছা ককা আইতাক ধুনিয়াকে গান অকনিৰ মেল কিবা কিবি এনেকে প্ৰগ্ৰাম আহিছিলে নিউজ আহিছিলে ৰেডিও আছিল আজিকালি তো ৰেডিও কোনি ইউজ নকৰে তাৰ হলনি আমি আজিকালি এফএম আহিল এফএম মানে ৰেডিওক ৰিপ্লেস কৰিলে এতিয়া তোমালোকে হয়তো বহুতে যেহেতু তোমালোক কি বুলি কম জেনজি হবা নেকি ন তো গটিকে তোমালোকে তো ৰেডিও বস্তুটো দেখাই না তো খপককে যদি তোমালোকক আমি এফএম শুনা লৰা চলি কিটা খপকে যদি মই ৰেডিওটো অনি কও তো তোমালোকে আচৰিত হ'ব যে এটো কি বস্তু কিবা মাত ওলাই দেখোন আৰু কিবা এনেকে পকাই থাকিব লাগে চ্যানেল বিলাক আমি তেনেকে মিলাই থাকিব লাগে তোমালোকৰ যদি ডাঙৰ কোনোবা দাদা বাইদেউ আছে তেওঁলোকে তোমালোকক ভালকে কথাটো ক'ব পাৰিব তো কোনোবা ডাঙৰ যদি আছে নিশ্চয় তেওঁলোকে তোমালোকক খুধিব পাৰা ককা আইতা বা মা দেউতাক নিশ্চয় তেওঁলোকে তোমালোকক ক্লিয়াৰলি কথাখাৰ বুজাই ক'ব এক মিনিট ৰবা তাৰ পিছত চাবা টমি এতিয়া মাৰ্গি এণ্ড টমি because they had used to reading moving text on screens এতিয়া হিহতে যিবিলাক বুক পঢ়ে হেবিলাকক তোমাৰ টেলি বুক বুলি কয় টেলি বুক মানে কি হল ই বুক বিলাক কেনেকুৱা তোমাৰ স্ক্ৰল কৰি থাকিব পাৰা তোমাৰ পেজ বিলাক পঢ়া হল তুমি স্ক্ৰল আপ কৰা তুমি আকৌ পঢ়িব লাগে স্ক্ৰল ডাউন কৰা ঠিক আছে কিন্তু আমি আমাৰ যেখন সাপোজ নরমাল বুক বিলাক ঠিক আছে নরমাল বুক বিলাক আমি তেনেকে পাৰো জানো আমি কি কৰো ফোল্ড কৰো মানে পেজ বিলাক টাৰ্ন কৰি আমি পঢ়ো টেলি বুক বিলাক একদম যেহেতু হিহতে টেলি বুক বা মানে ই বুকৰ লগত ফেমিলিয়াৰ হয় তো এটো হিহতৰ কাৰণে একদম স্ট্ৰেঞ্জ তো এই বস্তুটো তোমালকে আনসাৰত ইউজ কৰিবা স্ট্ৰেঞ্জ এণ্ড ফানি ওকে দে ফাউন্ড প্ৰিন্টেড অর ৰিয়েল বুক স্ট্ৰেঞ্জ এণ্ড ফানি
Okay? And Tommy because they are used to reading moving text on screens. So tahate কি কৰে টেক্সট বিলাক মুভ কৰি থাকে তেনেকুৱা টেলিবুকতহে পঢ়ে টমি এক্সপ্লেইনছ that in the past all stories were printed on paper তো টমিয়ে তাই কি ক'লে জানানে তুমি পাষ্টত কি হৈছিল আমাৰ গুটেই বুক বিলাক ন পেপাৰত প্ৰিন্ট কৰিছিল আমিতো আজিকালি টেলিবুকহে পঢ়ো and books were not thrown away like the electric books used in their time ঠিক আছে আৰু কৈছে যে বুক বিলাক কিন্তু আগতে জমা কৰি থোৱা হৈছিল কাৰণ টমিয়ে বুকখনটো তাহাতৰ যেটো ষ্ট'ৰ ৰুম তাতে পাই গল ন তো বুক বিলাক কিহতে পেলাই নি দিয়ে ধুনিয়াকে মানে ইলেক্ট্ৰিক বুক বিলাক কেনেকৈ তাহাতে ডিলিট কৰি দিলে ফাইলটো পঢ়া হৈ গল কিন্তু তোমাৰ যেহেতু আমাৰ ৰিয়েল প্ৰিন্টেড বুক বিলাক তেনেকে বহুতে জমা কৰি থৈ দিয়ে The book they find is about school. Etia ki hol tahator je tate ki asil schooler kotha likha asil tahator koka kaitak bilake keneকুৱা এখন open space ত গৈছিলে পঢ়িছিলে মুকলি এখন ফিল্ড আছিলে তাৰ পিছত তোমাৰ নিজৰ লগ বন্ধুৰ লগত পাইছিলে লগ কিন্তু ইয়াতে কেনেকুৱা আছিল সিনটো কমপ্লিটলি উল্টা ইয়াতে কেনেকুৱা ইহতে এটা বেডৰুমত কাখতে ৰুমটোতে দেউতাক মাকে এটা কম্পিউটাৰ আনি বহাই থৈছে আৰু তাৰে মেকানিক্যাল টিচাৰ জনে বেক টু বেক তাহাতক ইনষ্ট্ৰাকচন দিয়ে আৰু তাহাতে তেনেকে পঢ়ি থাকে বুজি পাইছা নিশ্চয় ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰো মই বুজাই দিম চিন্তা নকৰিবা গুটেইখিনি আনিম সেঞ্চুৰিজ মানে শতিকা 100 বছৰক সেঞ্চুৰি বুলি কয় ন ওকে 100 ইয়াৰ্স কাৰেক্ট ওকে টেলিবুক মানে হল ই বুক যত মানে তোমাৰ সফট কপি পঢ়া তুমি হাৰ্ড কপি নহয় ঠিক আছে তাৰ পিছত কি হল which surprises Margie because she hates her own school and cannot imagine why anyone would write about it. What is এনেকুৱা এখন স্কুল যেহেতু মই তাইটো মানে কি হল তাই যেটো মেকানিক্যাল টিচাৰ জনক তাই একদম বেয়া পায় কিয় তাই কি হল জিওগ্ৰাফি সেক্টৰটো তাই এবাৰ পাস কৰিব পৰা নাছিল এক্সামত কিয় কাৰণ তাই যেহেতু এজনী 10 বছৰীয়া সৰু ছোৱালী তাইৰ কাৰণ 11 বছৰীয়া সৰু ছোৱালী তাইৰ কাৰণে মানে তাই লেভেলতকে বহুত হাই হৈ গৈছিল তো হেতু কাৰণে তাই মানে খুব খং উঠিছিল যে এনেকুৱা ইহতৰ ইমান ভাল আছিল ঠিক আছে তো আমাৰ কি এনেকুৱা তো Margie studies at home with a mechanical teacher a large computer that gives lessons and asks questions on screen এটা তোমালকে ভাবাচোন যদি তোমালকৰ সন্মুখত মানে কি কয় এনেকে এজন মানে ৰবটিক টিচাৰ এজন থাকে যাৰ মানে হি অকল তোমাক মানে একদম মেচিনৰ হি যেহেতু নিজে মেচিন মানে তোমাক তেও মেচিনৰ দৰে ট্ৰিট কৰিব জাস্ট কোৱেশ্চন দি দিব আনসাৰ দিয়া টাইমৰ ওপৰত দিলে নহলে নাই তো তেনেকুৱা এটা মানে সিচুৱেশনত তাহাতে ফসি গৈছে she has to insert her homework তাহাতে কি কৰি ইনসার্ট মানে হোমৱৰ্ক খিনি তাতে আপলোড দি দিব ফাইলটো and test papers into a special slot এটা তাতে মানে এটা সাপোজ আমি যেনেকে ফাইল বিলাক আপলোড দিও তেনেকুৱা টাইপকে and the mechanical teacher checks and calculates the marks immediately আৰু তেনেকে mechanical teacher তাহাতক marks দিয়ে ঠিক আছে তো হয়তো ফিউচাৰত আজি প্ৰায় 100 বছৰ পিছত আমিটো কোনো সাগে নিশ্চয় নাথাকিম হয়নে নহয় তো ফিউচাৰটো সাগে এনেকুৱাই হ'ব ৰবটে পঢ়াই থাকিব ঠিক আছে Margie dislikes school especially because the geography sector of the mechanical teacher was too fast এতিয়া তাইৰ যেটো জিওগ্ৰাফি সেক্টৰ আছিল তাৰে সেক্টৰটো খুব টাফ আছিল তাইৰ এজৰ বয়সতকে এতিয়া তোমালোক যেহেতু ক্লাস 9 ত পঢ়া তোমালোক 14 ইয়াৰ্স বা কিছুমান 13 ইয়াৰ্সৰ হ'ব পাৰা 15 বছৰ বয়সত তোমালোকৰ এতিয়া এজটো তো তোমালোকক যদি কোনোবাই আহি পেলে 20 বছৰ বয়সত যেটো পঢ়িব লাগে গ্ৰেজুৱেচন লেভেলৰ তাৰে বস্তু সলভ কৰিব দিয়ে তোমালোকে পাৰিবা জানো মোক কোৱাচোন ওকে তো তেতিয়া মানে তাই মানে একদম মানে সেই কাৰণে তাই খুব বেয়া পায় যে তাই মানে যেহেতু মেকানিক্যাল টিচাৰ যেনে কি কৰিছে বহুত ফাস্ট মানে খুব ফাস্ট কে মুভ কৰে which made her perform poorly in tests এতিয়া চাবা যেতিয়া এজন ফিজিক্যাল টিচাৰ হ'ব যেতিয়া আমি তোমালোকৰ ধৰিলো বা নরমাল তোমালোকৰ স্কুলৰ সাৰ বাইদেউ সকল আমি হয়তো বস্তুটো তোমালোকে যেটো আমি মানুহ হয় আমি বস্তুটো মানে বুজি পাইছে নে কেনেকুৱা ৰিয়েক্ট কৰিছে গুটেইখিনি আমি গুটে অবজার্ভ কৰো কিন্তু মেকানিক্যাল টিচাৰ ৰবটে বুজি পাব নেকি তো হি মানে তাৰ একো প্ৰবলেম নাই তাৰ টাইমত শেষ হ'ব লাগিব টাইম মানে টাইমে আৰু তেনেকুৱা ধৰণৰ তো তাই খুব বেছি ফ্ৰাস্ট্ৰেটেড হৈ গৈছিল
তাহাতে মানে চোৱা টেলিবুক কিয় ইউজ কৰিছিলে বিকজ দিছ ষ্টৰি ইজ ফ্ৰম ফিউচাৰ এইটো ফিউচাৰৰ এটা ষ্টৰি আমি প্ৰেজেণ্টত পঢ়ি আছো তো সেইকাৰণে কাৰেক্ট yes moments plus আমাৰ behave দুখনে আজি আছে so don't worry pay attention to the class গুটেখিনি আছে okay কৰাম নিশ্চয় কৰাম ধৈৰ্য ধৰা ঠিক আছে ধৈৰ্য ধৰা তোমালোকক আৰু মই মিছা কথা কম নে নিশ্চয় গুটেখিনি কৰা মোৰ ওপৰত এখিনি বিশ্বাসটো তো ৰাখা হয়নে নহয় তোমালোকে একদম ধৈৰ্য সহকাৰে শুনা বস্তুটো তাৰ পিছত কি হল এতিয়া তাই যেহেতু একদম বেয়াকে মানে she performed poorly মানে সোৱা এটা তুমি badlyৰ জায়গা তুমি poorlyও লিখিব পাৰা poorly ঠিক আছে একে কথা synonyms ইউজ কৰি দিব পাৰা her mother calls the county inspector এতিয়া কি হল তাতে মানে যেহেতু মেকানিক্যাল টিচাৰ যেতিয়া আমাৰ মানুহৰ বেমাৰ হলে আমি ক'ত যাও ডক্টৰ তাত যাও এতিয়া এখেত হল আমাৰ মেকানিক্যাল টিচাৰ তো মাকে ৰিপেয়াৰ কৰা মানুহজনক মাতি আনিলে তেওঁ কয় কাউন্টি ইন্সপেক্টৰ who repairs the mechanical teacher and slows down the geography sector to the level of an average 10-year-old student তো কি হল তো কাউন্টি ইন্সপেক্টৰ জনে কি কৰিলে যে মেকানিক্যাল টিচাৰ জনৰ লেভেলটো কম কৰি দিলে যাতে হি অনলি যেহেতু তাই 11-10 বছৰীয়া এজনী সৰু ছোৱালীটো তাইৰ লেভেলটো হেতু কৰি দিলে তাইক যদি 18-19 বছৰীয়া ল'ৰা ছোৱালীয়ে পঢ়িবলগীয়া কোৰ্স আমি প্ৰভাইড কৰি দিও তেনেহলেতো তাই পঢ়িব নোৱাৰিব আৰু এই ভুলটো কিয় হৈছে কাৰণ তেও হল এজন মানে কি মেকানিক্যাল টিচাৰ মানে তেও মানুহ নহয় তো মানুহ হলেহে আমি ধৰিলে বুদ্ধি যিমান সোৱা আমি যিমান টেকনলজিক্যালি আগ নাবঢ়ো কিয় কোনো ৰবটে মানুহক ৰিপ্লেস কৰিব নোৱাৰে গম পাইছা কাৰণ কিয় আমাৰ এটাই আমাক মানে ডিফাৰেন্সিয়েট কৰে কি জানানে হেতু হল আমাৰ যেটো বুদ্ধি আমাৰ ইন্টেলিজেন্স আমাৰ ভাবিব পৰা ক্যাপাসিটি যেটো তোমাৰ কোনো ৰবটৰ হ'ব নোৱাৰে কেতিয়াও বুজি পাইছা Margie hopes that the inspector will remove the teacher completely কিন্তু তাই যেহেতু এজনী সৰু ছোৱালী তাই ভাবিছে যদি টিচাৰ জনক গুছাই দিব পাৰিলে হেতেন একেবাৰে but he only fixes it and says her progress is satisfactory সন্তোষজনক সৰি তো তেতিয়া কি হল তাই মাকক কলে যে ডোন্ট वरी মই ঠিক কৰি দিছো আৰু তাই she is performing well don't worry যেহেতু যেটো ইস্যু আছিল I resolve the issue so এতিয়া পৰা মাৰ্গি আৰু কোনো ধৰণৰ প্ৰবলেম ফেস নকৰে তা যেহেতু সৰু হয়তো তাই একদম মানে ভাবিছে মানে কেতিয়াবা আমাৰ হয় ন তেনেকুৱা যে আমি কাবাক যদি বেয়া পাও এই মানটো কিয় আহিলে নো হয়নে নহয় এই মানে গুছি গলে যদি কেতিয়াও যদি এনেকুৱা টাইপ কে আমাৰ এটা ফিল আহে ন তাই যেহেতু যদি সৰু ছোৱালী তাইৰ সেই ফিলটো আহিছে আচ্ছা আজি আমাৰ ক্লাছটোত 9ৰ আসানি মিক্স হৈ আছে ও ষ্টুডেন্টস মাজতে মই খুধু কমেন্ট সেকশন দেখি তো লাগা নাই মোৰ গুটে নাই মিক্স আছে ন 9ৰ লগত কোনোবা ওকে লক্ষ্মী তুমি ক্লাস 10ৰ পৰীক্ষা দিলা অলপ চিল মাৰা ফুৰিব যা মামাৰ ঘৰত যা খুৰাৰ ঘৰত যা মাহিৰ ঘৰত যা অলপ এতিয়া অলপ ৰেষ্ট লোৱা ঠিক আছে অলপ ৰেষ্ট লোৱা এতিয়া ক্লাস 10ৰ কিতাক মই স্পেশালি ৰিকুৱেষ্ট কৰিছো প্লিজ অলপমান ৰেষ্ট লোৱা তোমালকে হল আৰু বহুত পঢ়িলা এতিয়া তোমালকে 11ৰ কাৰণে ৰেডি হ'ব লাগিব ন তো গটিকে মই এটাই ৰিকুৱেষ্ট কৰিম প্লিজ তোমালকে অলপমান ক্লাস 10ৰ বা 12ৰ যদি কোনোবা আছা প্লিজ তোমালকে অলপমান চিল মাৰা অলপ ফুৰিব যোৱা ঠিক আছে তেতিয়াহে তোমালকৰ মানে ভাল হ'ব নহলে প্ৰবলেম হৈ যাব ঠিক আছে তো অলপমান তোমালকে ফুৰ্তিত থাকা ফুৰা আৰু বা মই সামাৰিটো হেক কৰিলে মই কোৱেশ্চনস খিনি লম ৰবা নহলে মাজতে ডিসট্ৰাকশন হৈ যায় সো টমি এক্সপ্লেইনস that in the school that in the old kind of school মানে যিখিনি old kind of school বা instead of old kind of school তোমালকে ট্ৰেডিশনাল স্কুল বুলিও লিখিব পাৰা children went to a special building where a human teacher taught all the students together তো তাই কলে মানে তুমি কি কইছে মার্গিক কই আছে যে তুমি জানানে এটা আগৰ পুৰণা ওল্ড স্কুল বিলাকত ট্ৰেডিশনাল স্কুল বিলাকত হিউম্যান টিচাৰ আছিল
ওকে আৰু সেই হিউমেন টিচাৰ বিলাকে তোমালোকৰ কি কৰে যে সব ষ্টুডেণ্টক একেলগে পঢ়ায় লগ কৰি in those schools children of the same age studied together আৰু তাতে same ageৰ ল'ৰা ছোৱালী একেলগে পঢ়ে learn the same lesson পঢ়ে and helped each other with homework আৰু এটো আনটোক হোমৱৰ্কৰ লগতো হেল্প কৰে তেনেকে তাহাত দুটাই মানে ডিসকাস কৰি আছে Margie finds it strange that a human teacher could teach many children while in her time the mechanical teacher is adjusted to teach each child individually. তো এতিয়া ক'লে যে এইটো কি কথা এজন হিউমেন টিচাৰে যদি ইমান ল'ৰা ছোৱালীক পঢ়াব পাৰে আমাৰ মেকানিক্যাল টিচাৰজনে অকল মুকে পঢ়াই যে কিয় টাইম মাজত যেহেতু সব কয় নহয় কিউৰিয়চিটি তাই মানে আউট অফ কিউৰিয়চিটি তাই এই প্ৰশ্নখিনি মানে নিজকে নিজে তাই ভাবিলে আৰু খুব আচৰিত হ'ল এইটো কি সো এখন ট্ৰেডিশনেল স্কুলৰ পিকচাৰ এখন মই তোমালোকৰ লগত ইয়াতে এটাচ কৰাই দিছো তো ইয়াতে কৈছে যে while in her time the mechanical teacher is adjusted to teach each child individually তো এটা ল'ৰা ছোৱালীক এটা মানে ডিফাৰেন্টলি পঢ়াব লাগিব When Margie begins her lesson again, she keeps thinking about the old school where children learned together, loved and enjoyed their studies. আর তাই এই বস্তুটোত আচৰিত মানে তাই ভাবিলে মানে পঢ়ি মানে বহি বহি ভাবি আছে যে ওয়াও তাৰ আগৰ স্কুলবিলাক কিমান ধুনীয়া আছিলে তো ঠিক আছে তো কিমান সাকে এনজয়মেন্ট আছিলে কাৰণ ষ্টাডি বস্তুটো কেতিয়াও বোৰিং হ'ব নালাগে যেতিয়া তুমি গম পালা যে পঢ়া বস্তুটো তোমাৰ কাৰণে বোৰিং তেনেহলে তোমাৰ তাৰ পৰা একো লাভ নহব পইণ্টটো বুজি পাইছা তো আমি মানে সদায় বস্তু এটা ইন্টাৰেস্টিং কৰি ল'ব লাগে তো ইন্টাৰেস্টিং যেতিয়া হ'ব তেতিয়া অবভিয়াসলি আমাৰ ভাল লাগিব ফাইনালি মাৰ্গি ইমেজিনস how wonderful those schools must have been and think about the fun they had এই যে চ্যাপ্টাৰটোৰ এতিয়া টাইটেলটো the fun they had they মানে হল এই যে তাহাতৰ ককাক আইতাহঁতৰ জেনাৰেশনটোৱে যিটো এটা লাইফ পাইছিল সিহঁতক ডে বুলি কৈছে ইয়াতে মানে পাষ্টৰ মানুহখিনিক ডে বুলি কৈছে যে হিহতে যে স্কুলত কি কি ইমান ধুনীয়া সুবিধা পাইছিলে ওকে এতিয়া চ্যাপ্টাৰটোৰ যদি মই সেন্ট্ৰাল আইডিয়া বা সেন্ট্ৰাল থিম বুলি কও কি হ'ব The story shows the technology may change education in the future ইয়াতে ষ্টৰীটোৱে কৈছে যে সো টেকনলজিয়ে হয়তো মানে সব বস্তু পিছত চেঞ্জ কৰিব পাৰে আপগ্ৰেড হৈ আহি আছে এতিয়া এআই আহিলে হয়নে নহয় আগৰ দিনৰ মানুহে হাতেদি কাপোৰ ধুইছিলে আজিকালি আমি কি কৰো ওয়াশিং মেচিন ধু আগতে আমি খুস্কাৰি মানুহবিলাকে গৈছিলে আজিকালি আমি কাৰত যাও হয়নে নহয় বা আগতে তোমাৰ হয়তো মানে কি কয় যে কবাত গলে তোমাৰ বাছত গৈছিল আজিকালি মানুহ ফ্লাইটত যায় তো গোটেইখিনি টেকনলজি আহি আছে মানে সব চেঞ্জ হৈ আছে সো এডুকেশনতো মানে তোমাৰ ধৰিল চেঞ্জ হ'ব পাৰে but it also suggests that human interaction যেটো হিউম্যানৰ ইন্টাৰেকশন যেটো আমি ভাবৰ আদান প্ৰদান কৰো friendship বন্ধুত্ব and learning together in schools আৰু যেতিয়া স্কুলত আমি একেলগে পঢ়ো bring real joy to students আৰু আমি যেতিয়া ফুৰ্তি কৰি পঢ়ো লৰা ছোৱালী মানে স্কুলত একেলগে তেতিয়াহে আমাৰ আসল ফুৰ্তিটো হয় ঠিক আছে তো গটিকে এটো মানে খুব বেছি মানে আমি মাইন্ড কৰিব লাগে এই কথাটো সো তোমালোকক লাগিলে ইয়াৰে স্ক্ৰিনশ্বটটো লৈ লোৱা এক মিনিট দিবাচোন স্ক্ৰিনশ্বটটো লৈ লোৱা
লৈছা তোমালোকে ইয়াৰে নাই ব্ৰেক দিয়া নাই এতিয়াই নিদো মাৰ্গি টমি তোমাৰ ফ্ৰেণ্ডছ হয় নেইবাৰ্স কি তাহাতে সিবলিংস নহয় দেই তাহাতে সিবলিং দে আর ফ্ৰেণ্ডছ তো ফ্ৰেণ্ড যদি তুমি আমি নেইবাৰ ল'ৰা ছোৱালীৰ লগতে এবাৰ ফ্ৰেণ্ডশ্বিপ হ'ব বা এনেকৈ সিবলিংক তো সিবলিং মানে হ'ল ভাইটি ভণ্টি হয়নে নহয় তো দে আর নট সিবলিংস সিবলিং নহয় তেওঁলোক এতিয়া ইম্পৰ্টেণ্ট কুৱেশ্যন আছে বহুতে সুধি আছিল হোৱাট ইজ টেলিবুক মেম কক মই গোটেইখিনি কুৱেশ্যন আনসাৰ ইম্পৰ্টেণ্ট যিখিনি মোৰ পাৰ্সপেক্টিভৰ পৰা লাগিছে মই এইখিনি তোমালোকক provide কৰাই দিছো so first question is what things about the book did Margie find strange তো তাই কি এটা বস্তু মানে আচৰিত পালে strange মানে কি আচৰিত আচৰিত কি পালে তাই তো Margie found many things about the book strange তো কি বস্তু তাই চেঞ্জ পালে মই গ্লিটাৰ এই ম্যাজিক্যাল এনেকুৱা টাইপ পেনটো ইউজ কৰো হা মোক তো বেছি অলপ মানে হেই হৈ থাকে তোমাৰ হাইলাইট হৈ থাকে তো the pages were yellow and crinkly the words stood still instead of moving তো ওয়ার্ড বিলাক কি হয় বুক এখনত কি হয় স্ট্রেইট হৈ থাকে মুভ কৰি তো নাথাকে কিতাপ হয়নে নহয় and one read it for the second time okay so when one read it for the second time ঠিক আছে everything was the same as before ঠিক আছে so যেতিয়া কোনোবাই এটো তোমাৰ one reads it for the second time so যেতিয়া হি সেকেন্ড প্ৰথমবাৰ পঢ়ি যেতিয়া সেকেন্ড টাইমও পঢ়িব তাৰ কি হৈ যাব বুকখন তো সেমে থাকিব তোমালোকে নিজৰ টেক্সট বুকৰ লগতো কানেক্ট কৰিব পাৰা কথাটো তো একোটো চেঞ্জ নহয় সেম থাকিব হয়নে নহয় okay ঠিক আছে মই কৈ আছো ৰবা তাৰছে এতিয়া কি হল তোমাৰ টেলিবুক কি হয় তো a telebook is a virtual or digital virtual মানে আমি যেটো টাচ কৰিব না আমি যেনেকে এতিয়া আমি ভাৰ্চুয়ালি ক্লাস বিলাক লৈছো হয় না নহয় digital book that can be read on a screen again okay one does not have to turn the pages to ki hol page bilak turn koribo na lage because the words move across the screen jodi moi yate tumalok dekhao mane tholo etu to baru tumar pdf hoy normally moi jodi ko mobile tumalke sale তুমি স্ক্রল আপ স্ক্রল ডাউন কৰিব পাৰিবা হয় না তুমি তো পেজেস বিলাক এনেকে লুটিয়াব পাৰিবা নেকি নিশ্চয় নোৱাৰা তো এই টেলিবুকৰ তোমালোকৰ ডেফিনিশনটো খুদিব পাৰে ওকে Next, where was Margie's school? Did she have any classmates? তাই স্কুলখন কোট আছিল তাৰ ৰিপৰ্ট ইটো কৈছে যে Margie's school was next to her bedroom. তাই বেডৰুমৰ যেটো নেক্সট ৰুম হেতুৱে তাই ৰাখিলে কি স্কুল and second answer কি তাইৰ ক্লাস তাইৰ ফ্ৰেণ্ডছ আছিল নেকি no she did not have any classmates মানে তোমাৰ সহপাঠী তাইৰ কোনোবা ক্লাসমেট আছিলে নে সহপাঠী আছিলে নে নাই no she didn't have any classmates next number 4 what subjects did Margie and Tommy learn so Margie and Tommy learned subjects as geography history and arithmetic they were normally taught by mechanical teachers aru tahatok mechanical teacher dara he porua hoisile instead of a physical teacher okay ekhini loke buji paisa কাৰণ তোমালোকৰ পৰীক্ষাত খুদিব সো ভালকে বস্তুবিলাক মন দি পঢ়া যাৰ এক্সাম হৈ গল তেওঁলোকৰটো মানে এতিয়া উপায়টো নাই আৰু কিন্তু যাৰ পৰীক্ষা আহি আছে প্লিজ ইহতে মন দিয়া
ওকে তোমালোকে মন দিয়া ওকে next question to so what kind of teachers did Margie and Tommy have to Margie and Tommy kenuka dhana mechanical teachers ase the teacher had a big black screen on which all the lessons were flashed and questions were asked pura lesson bilak ahi thake aru ki hoy question khudha hoi thake tar it also gave tests to the students and asked them to put their homework and test papers to ki hoy tahatok student bilako ki koise je tahatok homework dia hoy ar test paper bilak tahatok particular slot thake tate tahate mane dibo lage submit koribo lage etia why did Margie's mother send for the county inspector kyo teo mane mati pothiaisile the mechanical teacher had been testing Margie in geography continuously due to which Margie hadn't been doing well in the tests তো তাই পরীক্ষাত কি হয়েছে জিওগ্রাফিৰ এক্সামত তাই ভাল পারফর্ম কৰা নাছিলে তো আমাৰ সবৰে নরমাল মার্ক বিলাক যেনুকা আমি যদি কিবা সাবজেক্টত ভাল পারফর্ম নকৰো তো আমাৰ মা দেউতাৰ খুব চিন্তা লাগে তো সেই চিন্তাত তেওঁলোকে কি কৰে কিবা এটা সলিউশন উলিয়াব হয়নে না সো হার মাদার কল্ড the county inspector to check what was wrong with Margie's mechanical teacher or lokalok make county inspector ok mati ani kole je tumal apuni please ekhini sai diok okay yes Peter question su আমি মই তোমালকক ইম্পর্টেন্ট মই চ্যাপ্টারটো বুজাওতে তোমালকে বুজি পাবাই ওকে বুজি পাবাই তোমালকে ওকে ৰবা হা ঠিক আছে মই ইফতাৰৰ টাইমটো মোক এবাৰ কৈ দিবা মই দি দিম দিয়া এটা শৰ্ট ব্ৰেক এটা ৰবা হা মই কোৱেশ্চন মেম কাইলৈ ঠিক আছে মই দিম ৰিটুৰাস ডোন্ট वरी ঠিক আছে ৰবা সবা আমি ৰোড নট টেকেন পয়েমটো আমি ক্লাছত ডিসকাস কৰিছোৱে তো ইয়াতেটো পয়েটেটো ফৰেষ্টতে আছিলে ঠিক আছে মানে ভাবিত মানে ৰখি দুটা ৰাস্তা ডাইভাৰ্জ হৈ সেপাৰেটেড হৈ গৈছিল তো ফৰেষ্টে হ'ব আনসারটো ওকে এটো ফরেস্টে হ'ব ফরেষ্টতে তো হাবিট কনে ইয়েলো উড বুলি কৈছে ন কৌশিক উপাধ্যায় আই হোপ ক্লিয়ার হৈছে তোমাৰ ঠিক আছে হোলি আহিলে ন তোমালকে হোলি খেলিবা নে নাই কোৱাচোন কোনে কৈছে ফৰ্ক বুলি এটো কবাচোন ওকে হোলি কোট নেখেলিলা নেকি মই বাৰু খেলিলো তোমালকে সবে খেলিলানে ঠিক আছে মেম নাইনৰ আচ্ছা ঠিক আছে তোমালোকৰ কোৱেশ্চন পেপাৰ খিনি প্লিজ এবাৰ দিবাচোন
যদি পাৰা কোনোবাই শেয়াৰ কৰি দিবা মই চাব পাৰিম ঠিকে আছে নালাগে দিয়া পৰীক্ষাৰ মাজত আৰু হলি হলে উপায় নাই আৰু হয়নে একো নাই বঢ়িয়া বঢ়িয়া ঠিকে আছে পৰীক্ষাৰ মাজত কাৰণ হলিটো আমাৰ এনেকুৱা পৰীক্ষাৰ মাজতে পৰে তোমালোকে ক্লাছ 12 লৈকে ধৈৰ্য ধৰা তাৰ পিছত পাৰিবা আৰু ঠিক আছে ইনষ্টাটো দিব পাৰা বা মোৰ ঠিক আছে পঠাই দিলে মই চাব পাৰিম ঠিক আছে ওকে তো এতিয়া নেক্সট কোৱেশ্চনটো চাও আহা হামিয়াব ধৰিছে কোনোবাই কমেণ্টত তো এতিয়া why was Margie doing badly in geography কিয় and what did the county inspector do to help her to Margie was doing badly in geography because the geography sector of her mechanical teacher was a little too quick মানে খুব ফাস্ট আছিল so the county inspector slowed down the geography sector of our mechanical teacher so that she could understand it properly so বস্তু এটা যেতিয়া লাগাতকে বেছি ফাস্ট হৈ যাব তেতিয়া obvious কথা এটা problem হৈ যাব how does Tommy describe the old kind of schools Tommy কেনেকৈ describe কৰিছে যে Tommy describe the old kind of school that existed centuries ago মানে কলো নহয় যে এটো আমাৰ 2026 হৈ আছে তো কামিং টু 21057 সনৰ কথা কৈছে তো obviously এটো বহুত আগৰে হৈ গল হয়নে না বহুত মানে পাষ্ট আমি ফিউচাৰৰ কথা পাতি আছো ন তো হিয়তে কেনে সেঞ্চুৰিজ আগত থকা স্কুল বিলাক কেনেকুৱা আছিল যে the teacher was a man instead of a mechanical teacher এজন মানুহ আছিল the teacher was a human being okay যদি মই কও ৰিয়েল বুক তেনেকৈ he was a real human being হয়নে বাট হিয়তে কি হয় মেকানিক্যাল টিচাৰৰ তাত পঢ়িছে all the students went to a special building where they all learned the same thing according to their respective ages আৰু এজ বিলাক যেনেকে suppose যেনেকা ক্লাস 13 বা 14 ইয়াৰ্সত লৰা বা ছোৱালী এটা কিমান 9ত বা 8ত পঢ়ে তেনেকে মিলাই দিয়ে যে হয়নে না তো মেকানিক্যাল মানে আমাৰ ট্ৰেডিশনাল যিবোৰ স্কুল আছিল তাতে বস্তুবিলাক তেনেকুৱা আছিল তো গটিকে সেই কাৰণে হিহতে খুব মিস কৰে কাৰণ আমাক স্কুলত সেই কাৰণে পঠায় নহলে তো আমি সকলোৱে হয়তো ঘৰতে থাকি মানে হোম স্কুলিং কৰিলো স্কুলতে যেতিয়া আমি যাম তেতিয়া আমি পঢ়াও হ'ব খেলাও হ'ব তাতে মানে ভেৰিয়াস টাইপছৰ তোমাৰ স্কুল এক্টিভিটিজ থাকে আৰু তোমালোকে নিশ্চয় জানা এভৰি স্কুলত কি হয় এনুৱেল স্পোর্টস ডে হয় হয়নে স্পোর্টস উইক চলে তো তাতে তোমালোকৰ জি ভাল লগা খেল আছে মানে তোমাৰ কম্পিটিশন আছে তোমালোকে তাতে কৰিব পাৰা ওকে next how does Tommy describe the old kind of teachers তো আগৰ টিচাৰ বিলাকক কেনেকৈ কৈছে Tommy so Tommy described the old kind of teachers as human beings who taught in a special building where all the kids went together যত মানে কি all the kids or students went together তো তাতে কি হয় সব স্কুলৰ মানে ল'ৰা ছোৱালী বিলাক সকলো একেলগে যায় the teachers told the kids about several things তো কি হয় the teacher তোমালকে ইয়াতে কি কয় যে বা ষ্টুডেন্টক বা ল'ৰা ছোৱালীক কি কয় বহুত মানে বেলেগ ধৰণৰ স্পোর্টছৰ কথা কয় কাহিনী কয় and gave them homework and asked them questions আৰু তেওঁলোকক হোমৱৰ্ক দিয়ে আৰু কোৱেশ্চন সুধে বাট তাতে অলপমান ফানো থাকে ইহঁতৰ কেনেকুৱা ইহঁতৰ পঢ়া শুনাখিনি ভালে চলিছে বাট ইহঁতৰ এটা বস্তু মিসিং হেতু হল তোমাৰ যেটো এটা ফান এনজয়মেন্ট যেহেতু তোমালোকে ক্লাস মানে 9ত পঢ়া সৰু এতিয়া সৰু হৈ আছে তো তোমালোকৰ তেনেকুৱা আমাৰ হয় না হয় যে আগতে আমিতো এই বস্তুটো ফিল কৰিছিলো যে লগৰটো স্কুল নগলে আমি আগদিনাখন পাতিলো হা যে হেৰি কি বুলি কয় মানে ও কালি যাবিনে স্কুল লগৰটোৱে যদি কয় নাযাও গুটে বেঞ্চখনে আমি নাযাও তেনেকুৱা টাইপ তোমালোকেও সাগে তেনেকুৱা বহুতে কৰা তো সেই ফানটো মানে মাৰ্গী আৰু টমিৰ তাতে মিসিং আছিল ঠিক আছে তো সেইটো মানে বহুত বেছি মানে তোমাৰ মানে ইহতে মানে খুব বেছি মিস কৰে কাৰণ মই কলুৱে যে ষ্টাডিটো একদম এম্প্লিফিকেশনো হ'ব চিন্তা নকৰিবা Okay. এতিয়া আহিলে the sound of music written by Deborah Cowley okay তো এতিয়াটো কি হল যে মিউজিকৰ শব্দ সাউন্ড মানে আমি গম পাইছো যেটো শব্দ তো ইয়াতে কি হল তা মানে মিউজিকে মানুহৰ জীৱনত কি চেঞ্জ আনিব পাৰে সেই বিষয়ে এই চ্যাপ্টাৰ ইয়াতে দুটা পাৰ্ট আছে তাতে আমাৰ
গোটেইখিনি ডিসকাস কৰা হৈছে আৰু তোমালোকে হয়তো চ্যাপ্টাৰটো অলৰেডি জানাই যেহেতু গোটেই বছৰটো পঢ়িলাই আৰু মই বেকলগ যেটো আমাৰ তোমালোকৰ 9ৰ মই এটা ক্লাস লৈছিলো তাতেও এই চ্যাপ্টাৰটো মই লৈছিলো তথাপিও আজি যেহেতু ফাইনাল ৰিভিজন মই গোটেইখিনি এজ এ হোল আৰু কভাৰ কৰিছো কিন্তু যোনে আগতে মোৰ এক্সপ্লেনেশন খিনি চাইছা তাৰ নিশ্চয় এইখিনি খুব ক্লিয়াৰ ভালকে অলৰেডি হৈ আছে তথাপিও আমি এবাৰ ৰিভিজন কৰিলো তো ইয়াতে কৈছে তুমি Evelyn Glennie, okay, listens to sound without hearing. Eta tumi bhabasun. Music is mane ki? Jodio etu hoy music is about feeling. Yes, tumi feel koribo paribo libo. But it is also about hearing. Tumi shunilehe feel koriba. Tumi kankhon eneke bondho kori. Tumi gan eta shunibo pariba jano. So it's not possible. Hane? But for Evelyn, মানে তাই মানে এনুকা জনী ছোৱালী তাই মানে বস্তুটো পুৰা চেঞ্জ কৰি দিলে জুনে মিউজিক মানে তাই শুনা নাপায় তাই বস্তুটো ফিল কৰে টাচ কৰি তাই বস্তুটো মানে এক্সপার্ট এজনীতে পারকাশনিষ্ট বুলি কয় জুনে মানে তোমাৰ এনুকা স্ট্ৰিং থাকা ইনস্ট্ৰুমেন্ট বিলাক তাই বা তোমাৰ যে যি কোনো তাই মানে ইনস্ট্ৰুমেন্ট মিউজিক্যাল ইনস্ট্ৰুমেন্ট তাই মানে কি হল বজায় এতিয়া চাবা the first part describes the inspiring life of Evelyn Glennie a world famous percussionist who became successful despite being profoundly deaf তাই কি হল মানে তাই খুব মানে কি হল তাই এজনী কানেৰে তাই শুনিব নোৱাৰে হা তাই যেহেতু তাই শুনিব নোৱাৰে তাৰ কাৰণে জিটু তাই মানে নিজৰ তাত জিটু মানে এটা চেঞ্জ আনিলে হেতু বহুত বেছি মানে কি হয় ইনস্পায়াৰিং হয় আৰু আমি তাৰ লাইফৰ পৰা শিকিব লাগে ওকে ঠিক আছে তো তাই মানে এটো এটা খুব ধুনিয়া ইম্পৰ্টেন্ট ওয়ার্ড বিলাক তোমালকে প্ৰকাশ এটো হল প্ৰফাউন্ডলি মানে অত্যাধিক মানে বহুত বেছি কানি দি শুনা নাপায় পারকাশনিষ্ট মানে তবলাস এবোৰ মানে ড্ৰাম এবোৰ টাইপ বজোৱা মানে তোমাৰ যেবিলাক মানে আমাৰ মিউজিশিয়ান আছে তেওঁলোকক তো তাই কেল এভলিন লষ্ট her hearing gradually due to nerve damage when she was 8 years old তাই 8 বছৰ বয়সত তাই নার্ভ ড্যামেজ হৈ তাই কানেৰে শুনাটো বন্ধ হৈ গল But she decided not to give up her dream of becoming a musician. তো তাই যেহেতু এজনী মিউজিশিয়ান হবলৈ বিচাৰিছিলে তো তাই সেই ড্রিম টু তাই মানে গিভ আপ নকৰিলে সাবা মানে কি হল যে আমি কিছুমান বস্তু আমি সৰুতে এটা কয় নহয় আমাৰ এটা হবি থাকে বা প্যাশন থাকে হেতুক লৈ আমি আগবাঢ়ি যাও নহয় জানো তো কি হল মোস্ট টিচার্স ডিসকারেজ মানে তাই কৈছিলে যে মানে নিৰুৎসাহিত কৰিছিলে তাই তা মানে তাই এনকারেজ কৰা নাছিলে ডিসকারেজ কৰিছিলে নিৰুৎসাহিত কৰিছিলে নেগেটিভলি কৈছিলে যে হা কিন্তু পারকাশনিষ্ট ৰন ফৰ্বস ঠিক আছে তেও আছিল তেওৰ মানে শিক্ষক help her realize that she could feel music through vibrations instead of hearing তো তেও ৰন ফৰ্বসে তেও এভলিনৰ জীৱনত খুব এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে কাৰণ তেও এভলিনক কলে যে তোমাৰ মিউজিকক শুনাৰ কোনো দৰকাৰ নাই তুমি কোনো মানে যদিও তুমি নাভাবিবা যে শুনি নপোৱা তুমি সদায় তা ভাইব্রেশনেৰে থ্ৰু ভাইব্রেশনস ইনস্টেড অফ হিয়ারিং ভাইব্রেশন যেটো হয় এটা সাপোজ তোমাৰ এটা ৰুমত যদি ড্ৰাম বজায় সেই ৰুমটো দি যদি তুমি খোজ কাঢ়া তুমি কানখন যদি খুব এনেকে ধৰি পেলে তুমি এটা ফিল কৰিবা যে মানে ফ্লোৰখন অলপ ভাইব্ৰেট হৈ আছে হয়নে নহয় তো তেনেকে তেও মানে তাই কলে যে তুমি এনেকে নিজৰটা চেঞ্জ এটা মানে আমি এনেকে তুমি কৰিব লাগিব ঠিক আছে তো এই চ্যাপ্টাৰটো হল এটা মানে খুব ডাঙৰ মানে এটা ইম্পৰ্টেন্ট ইনস্পায়াৰিং ষ্টৰী মানে এটা ডিটাৰমিনেশনৰ কথা কৈছে যে দৃঢ় প্ৰতিজ্ঞ আমি হ'ব লাগে মানে লাইফত ঠিক আছে যে তুমি নিজকে কেতিয়াও চাবা আমাৰ ফিজিক্যাল যেটো আমাৰ মানে ডিসেবিলিটি হেইটোৱে আমাক কেতিয়াও কোনো বস্তুৰ পৰা দূৰত ৰাখিব নোৱাৰে এইটো কথা সদায় মনত ৰাখিবা মানে আমি নরমালি কি হয়
আমি সমাজত দেখিব পাওঁ যে যিবোৰ হেণ্ডিকেপ্ড মানুহ আছে তেওঁলোকক দেখিলে মানুহে বহুত ক্ষেত্ৰত ভাবে যে এওঁলোকে নোৱাৰিব নেকি এনেকৈ জন্ম হ'ল লাইফটো এওঁলোকৰ কি হ'ব বাট সেইটো নহয় তেওঁলোককো যদি আমি প্ৰপাৰলি গাইড কৰোঁ যেনেকৈ এভলিনক তেওঁৰ পেৰেণ্টছে হয়নে নহয় গাইড কৰিলে তো নিশ্চয় তেওঁলোকেও জীৱনত বহুত ভাল কাম কৰিব পাৰিব চাবা চবটা মানুহৰে কিবা নহয় কিবা এটা টেলেণ্ট থাকে আৰু পইণ্টটো হ'ল কি আমি সেই টেলেণ্টবিলাকক কেনেকৈ আইডেণ্টিফাই কৰোঁ ঠিক আছে তো কাৰোবাৰ ড্ৰয়িং কৰিব পাৰে কোনোবাই পয়েট্ৰি লিখি ভাল পাব পাৰে ঠিক আছে তো সদায় মানে সেই বস্তুটোক আমি ফ'কাছ কৰিব লাগে আৰু ইয়াতে চোৱা তেওঁ ফিজিকেলি ডিচেবল হয় তেওঁ কাণেদি শুনা নাপায় তথাপিও তেওঁ ইমান ডাঙৰ এটা মানে কাম কৰিলে এটা মানে ফেমাছ ৱৰ্ল্ড ফেমাছ মিউজিচিয়ান বনিলে গতিকে আমি এই ষ্টৰিবিলাকৰ থ্ৰুদি অকল তোমালোকে এক্সামত পাছ কৰিবৰ কাৰণে নহয় তোমালোকে ৰিয়েল লাইফতো মই ভাবোঁ তোমালোকে এপ্লিকেবল এইখিনি এপ্লাই কৰিবা আৰু এপ্লাই কৰি তোমালোকে নিজৰ লাইফত একোজন ভাল মানুহ হ'বা বুলি মোৰ এটা বিশ্বাস এতিয়া মই ষ্টৰিটোলৈ আগবাঢ়িছোঁ she learned to sense different musical notes through various parts of her body such as her skin, cheekbones, fingers and feet এতিয়া নোট বুলি কতে বহুতে যোনে তোমালোকৰ গান শিকিছে তবলা শিকিছে গিটাৰ শিকে সিহঁতে হয়তো ভালকে জানে যে কিছুমান নোটে যে সাৰে গামা পা এনেকে স্বৰলিপি থাকে ৰাইট তো এই নোটবিলাক আমি শিকিব লাগে শিকিলেহে তুমি বজাব পাৰিবা এনেই যাই পেলাই আৰু তবলাটোত তুমি হাত দুখন দি থাপ কৰিলেতো মিউজিক ধুনটো নাহিব হয়নে নহয় তো তাই কেনেকে তাৰ স্কিন মানে বডি পাৰ্টস ইউজ কৰি মানে কৈছে ন যেহেতু তাই ভাইব্ৰেশ্যন আমাৰ সিক্স সেন্স আমি কোন হয় আমাৰ যে পঞ্চ ইন্দ্ৰিয় টাচ হয়নে নহয় আমাৰ যেটো আমি চাব পাৰো হয়নে এই বস্তুখিনি দি আমি মানে কেনেকে শিকিব লাগে তো যেজন তেওঁৰ টিচাৰ মেন্টৰ তেখেতে তাইক মানে গাইড কৰিল থ্ৰু ডিটাৰমিনেশ্যন দৃঢ় প্ৰতিজ্ঞতাৰে এণ্ড হাৰ্ড ৱৰ্ক অশেষ কষ্টেৰে এভলিন joined the Royal Academy of Music London where she achieved one of the highest scores in the academy's history আর তাই হে যোনখন Royal Academy of Music or তাইৰ যেটো পৰীক্ষা তাতে তাই কি কৰিলে খুব she performed very well and scored high marks ঠিক আছে আৰু তাৰে একাডেমিৰ হিষ্ট্ৰীতে হেতু হোৱা নাছিলে কাৰণ চাবা এই কথাটো কিয় স্পেশাল বিকজ she was a deaf হয়নে নহয় তাই যেটো এজনী deaf মানে কানেৰে কলা মানে কানেৰে নুহুনা ছোৱালী আছিল তাইৰ কাৰণে এই বস্তুখিনি বহুত বেছি মেটাৰ কৰে এটা নৰ্মেল লৰা ছোৱালী হয়তো কৰিলে তেওঁকো প্ৰেজ কৰিলেহেঁতেন কিন্তু she was extraordinary মানে তাই আছিলে অসাধাৰণ ব্যক্তিত্বৰ এগৰাকী মানে ছোৱালী she later became a world famous multi-percussionist mastering around 1000 musical instruments and performing internationally আর তাই কি হল লাষ্টত এটা ইনস্ট্ৰুমেন্ট শিকি তাই বহুত ইনস্ট্ৰুমেন্ট তাই শিকিলে আৰু তাই পিছত কি গল ইন্টাৰনেশনালি তাই পারফর্ম কৰা হল Evelyn also performs in hospitals and prisons and teaches young musicians becoming an inspiration for people with disabilities আর তাই হসপিটাল বা জেল খানা মানে প্ৰিজনত যাই পারফর্ম কৰে আৰু সৰু ইয়াং মিউজিশিয়ান বিলাকক তাই শিকায় যে তাহাতেও এটা ইনস্পিৰেশন হ'ব লাগে যিবিলাক মানুহ মানে তাই যেনেকৈ এতিয়া মানে ফিজিক্যালি ডিসেবল মানুহৰ কাৰণে এটা ইনস্পিৰেশন হৈছে তাই এখিনি বিচাৰে যে ইয়াং মিউজিশিয়ান খিনিও তেনেকে মানে হিহতে এটা ইনস্পিৰেশন হ'ব লাগে তেতিয়াহে তোমাৰ হেল্প হ'ব হয়নে নহয় কাৰণ আমি আমাৰ সোসাইটিত অকল নিজে ভাল হৈ নিজে ফেমাস হৈ থাকিলে নহব আমি আমাৰ বেলেকলৈও কিছুমান আমাৰ কৰণীয় কাম আছে আমি যাতে আমাৰ কামেৰে সাপোজ তুমি হেল্প কৰিলা তুমি যাক হেল্প কৰিলা লগৰজনকো কলা যে তুমিও ভাই কাবাক পালে কিন্তু হেল্প কৰিবা অকল নিজেহে হেল্প লৈ থাকো বেলেকৰ কিন্তু মই কাকো হেল্প নকৰো তেনেকুৱা মাইন্ডসেট হ'ব নালাগে ঠিক আছে ক্লিয়াৰ হৈছে এইটো পাৰ্ট 2 এইটো কিন্তু বহুত ডাঙৰ চিন্তা হৈ গল ন মেম কালি এক্সাম আছে বুজিম নে এতিয়া মুখস্থ কৰিম এইটো হসা টেনশনৰ কথা হৈ গৈছে এতিয়া তুমি যিমান পাৰা বস্তু আগতেতো তোমাৰ সাকে নামটো তোমাৰ দিয়া নাই নহয় এতিয়া মই ঠিক আছে তো মানে কথাটো হল কি তোমাৰ সাকে আগতে নিশ্চয় পঢ়া আছে ভালকে বস্তুখিনি এবাৰ চাই যা তুমি নিশ্চয় বনাই লিখিব পাৰিবা ওকে নিশ্চয় পাৰিবা এক্সাম প্যাটাৰ্নটো তোমাৰ 2 মাৰ্কছৰ 3 মাৰ্কছৰ থাকিব যিখিনি আমাৰ কি বুলি কয় লিটাৰেচাৰ পাৰ্ট 2 4 মাৰ্কছ তোমাৰ হেৰি থাকিব মোমেন্টছৰ থাকিব তাৰ পিছত তোমাৰ
গ্ৰামাৰ থাকিব ৰাইটিং পোৰ্শন থাকিব Yes, grammar to last out. Okay. Gitanjali কৈছে বুজি পাইছো ম্যাম আপুনি বহুত ভালকে বুজায় থ্যাংক ইউ গীতাঞ্জলি সরি গীতাঞ্জল সরি দেই নামটো মানে খুব কি কয় যে ভাল লাগিলে তোমালোকে প্লিজ কনসেন্ট্রেট কৰি যা ভাল হ'ব পৰীক্ষা আৰু যাৰ ভাল হৈছে লোহিত উপাধ্যায় ওকে লোহিত কেনেকুৱা আগতে কৰিছিলানে মোৰ ক্লাছ নে আজিয়ে তোমাৰ ফাৰ্স্ট এবাৰ জনাবাচোন চোৱা ওকে বঢ়িয়া ঠিক আছে চাবা মই তোমাক এতিয়া কথা এটা কওঁ মানে এক মিনিট নিশ্চয় একদম চাবা এই মাত্ৰ তুমি যে এই কোনোবা সুধিলে মেম এভেলিনে কেনেকৈ কৰিছিল she perform through her performing তাই কি কৰিছে she used to perform in hospitals prisons and teach young musicians হয় নে নহয় এনেকৈ তাই সবকে ইনস্পায়াৰ কৰিছিলে আৰু কি কৈছিলে becoming an inspiration for people with disabilities তো তাই সকলো মানে কি মানুহৰ কাৰণে যিবোৰ শাৰীৰিকভাৱে অক্ষম সেই মানুহখিনিৰ কাৰণে তাই এটা ইনস্পিৰেশন বনিছিলে ঠিক আছে লোহিত থ্যাংক ইউ ওকে তো এতিয়া আৰু চাবা আনসিন প্যাসেজৰ চাবা আনসিন প্যাসেজৰ মই তোমালোকক টেকনিকটো কৈ দিম হা কেনেকৈ কৰিব লাগে তো তোমালোকে নিশ্চয় পাৰিবা মোৰ এটা বিশ্বাস আছে চাবা ওয়ার্ড মিনিং মানে কেনেকুৱা তোমালোকে কি কৰিবা জানা তোমালোকৰ যে টেক্সট বুকখন আছে তাতে এটা এনেকে ৰাইট সাইডে চেপ্টাৰ বিলাকৰ লগত ধুনিয়াকে ওয়ার্ড মিনিংৰ এটা কলম থাকে সেইখিনি চালা যেখিনি আৰু এনি চাবা মানে মই তোমালোকক কথা এটা কওঁ যেহেতু মই ল্যাঙ্গুৱেজৰ টিচাৰ আৰু ল্যাঙ্গুৱেজৰ টিচাৰ হিচাপে মই এটা তোমালোকক কওঁ যে ভোকেবুলাৰী আমাৰ যেটো শব্দৰ যেটো ভাণ্ডাৰ হেতু ষ্ট্ৰং হোৱাটো অতিকৈ প্ৰয়োজনীয় সো মই সদায় ভাবো মই নেক্সট কামিং সিৰিজত তোমালোকৰ কাৰণে ভোকেবুলাৰী কিছুমান এনেকে সাৰপ্ৰাইজ আনিম সো ডোন্ট वरी টিল দেন তেতিয়ালৈকে তোমালোকক মই কওঁ যে তোমালোকে যিমান নতুন ওয়াৰ্ড পোৱা তোমালোকে প্লিজ ডিকশনাৰীত এবাৰ চালা এতিয়া যেনিবা ক্লাছত ডাউটখিনি তো মই ক'লো এতিয়া সাপোজ তুমি ঘৰত কিবা এটা বস্তু পঢ়ি আছা তোমাৰ ডাউট হ'ল সেই বস্তুটো তাতেই নাৰাখিবা তুমি ঘপককে চালা ডিকশনাৰীখন খুলি যে কি আছে তাৰ পিছত আৰু কেতিয়াবা আমাৰ কেনেকুৱা হয় আনসিন প্যাসেজত এই প্ৰবলেমটো আমি দেখিবলৈ পাওঁ কি প্ৰবলেম যে ওয়াৰ্ড এটা পালো সেই ওয়াৰ্ড তোমালোকৰ নিশ্চয় হয় ৰিলেট কৰা যদি মোক কবা ইয়েস মেম আমিও পাইছো আনসিন প্যাসেজ এটা তোমালোকে পালা তাতে এটা ওয়ার্ড পালা হে ভগৱান সেই ওয়ার্ডটো তুমি সাপোজ জীৱনত কেতিয়াও দেখাও নাই শুনাও নাই পঢ়াও নাই দেখি তোমাৰ মাথা গৰম এই ভগৱান মই নাজানো কিয় নাজানো পেনিক কৰিলা পৰীক্ষাত এনেকুৱা হয় নে নহয় তোমালোকৰ এনেকুৱা মানে প্ৰবলেম ক্লাছ মানে এক্সামৰ টাইমত ফেস কৰিছানে মই ৰাইটিংৰ কৰি আছো সো ডোন্ট वरी ওকে ঠিক আছে কামিং এক্সাম সোৱা মই যাৰ হৈছে তেওঁলোকৰ আশা কৰো বহুত ভাল হৈছে আৰু যাৰ হোৱা নাই তেওঁলোককো মই নিশ্চয় মানে আহি আছে আজিৰ ক্লাছটো বহুত হেল্প কৰিব সো মই ইম্পৰ্টেন্ট কোৱেশ্চনছ বিলাকটো তোমালোকৰ লগত ডিসকাস কৰিয়ে আছো ঠিক আছে তো তেনেকে আৰু ময়ো মানে কি বুলি কয় যে ইমান PYQ মই এবাৰ মানে ক্লাছ 9ৰ সাপোজ মানে এনেকে 10ৰ যেনেকে এভেইলেবল থাকে 9ৰ তো তেনেকে এভেইলেবল নহয় ন তো অলপমান হলেও মই দেখিনি ইম্পৰ্টেন্ট তোমালোকে এখিনি ইম্পৰ্টেন্টে মই আনিছো সো এনেকে ইম্পৰ্টেন্ট মানে তোমালোকে যেতিয়া বুজিবা অবভিয়াস কথা তোমালোকে লিখিব পাৰিবা এতিয়া শুনা পৰীক্ষা ভাল হৈছে যাৰ ভাল হৈছে কংগ্ৰেচুলেশনস বঢ়িয়া তোমালোকে ৰিজাল্টৰ কাৰণে আৰু কামিং এক্সাম কিটা ভালকে দিয়া এতিয়া কথাটো হ'ল তেনেকে টান এটা ওয়াৰ্ড পাই গলা তে ওয়াৰ্ডটো আমি এটা কি কৰো তো তেতিয়া কি কৰিবা প্যাসেজটো ভালকে পঢ়িবা আৰু তাৰে মিনিংটো গেছ কৰিব ট্ৰাই কৰিবা যে এটা অনুমান লগাবা আইডিয়া লগাব ট্ৰাই কৰিবা যে মিনিংটো পজিটিভত কৈ আছে নে নেগেটিভত কৈ আছে সেন্টেন্সটো পঢ়িলে আমি ভালকে বুজি পাম ঠিক আছে তো তেনেকে আমি মানে কৰিব লাগিব আৰু যিমান পাৰা মই তোমালোকক এটাই সাজেশন দিউ যে সদায় চেপ্টাৰ বিলাক থাৰলি পঢ়িবা ইংলিশ মানে এনেকুৱা নহয় যে সামাৰিটো পঢ়ি কোৱেশ্চন আনসাৰ খিনি কৰিলো হেক মোৰ দায়িত্বতে হেক মই বহুত জানো নো হেতু একদম ভুল যদি কোনোবাই তোমালোক মানে কৈছে হেতু এক্সট্ৰিম মানে তাতকে ডাঙৰ আৰু ভুল আৰু মূৰ্খামি কেতিয়াও হ'ব নোৱাৰে সো কি কৰিবা সদায় চেপ্টাৰ বিলাক থাৰ ৰিডিং কৰিবা এটো মোৰ সাজেশন আছিল তোমালোকলৈ প্লিজ এখিনি যদি লোৱা
মোক নিশ্চয় আহি এদিন কবা আৰু যে মেম আপোনাৰ কথাখিনি 100% কামত আহিছে তো এতিয়া শেহনাই অফ বিসমিল্লাহ খান তো শেহনাই এটা হল মিউজিক্যাল ইনস্ট্ৰুমেন্ট হয় আৰু বিসমিল্লাহ খান উস্তাদ বুলি কয় তেওঁক আৰু তেওঁ হল মানে শেহনাইৰ মানে একদম মানে যেনেকে আমাৰ জাকিৰ হুছেইনক তবলাৰ মানে খুব মানে নাম্বাৰ 1 মানে কয় নহয় যে তবলা বাদক বুলি কয় এনেকে যেতিয়া শেহনাইৰ কথা আহে সকলোৰে মনত এটাই নাম আহে তেখেত হল উস্তাদ বিসমিল্লাহ খান ওকে আৰু এইটো হল দ্য সাউন্ড অফ মিউজিক ষ্টৰীটোৰ দ্য সেকেন্ড পাৰ্ট The second part describes the life and achievements of Ustad Bismillah Khan, who popularized the Shahnai and brought it to the classical music stage. ঠিক আছে আর তেৱে এই Shahnai instrument to কি কৰিছিল খুব পপুলাৰ বনাইছিল আৰু ইয়াক মানে কয় নহয় যে তোমাৰ মানে যেটো আগতে মানে কি আছিল মিউজিক বস্তুটো মানে ইমান মানে স্থান পোৱা নাছিল কিন্তু এওলোকৰ ইনিশিয়েটিভত এওলোকৰ যেটো এটা মানে মই কওঁ যে কন্ট্ৰিবিউশন আছিল এওলোকে মিউজিকক এটা মানে সভ্য এটা স্থান দি মানে সকলোৰে আগত মানে প্ৰেজেন্ট কৰিছিল The Shahnai evolved এইটো সা Shahnaiটো এনেকুৱা হৈ দেখিব ঠিক আছে এইটো মিউজিক্যাল ইনস্ট্ৰুমেন্ট এইটো Shahnai ওকে Shahnai তোমালোকে থাকে বহুতে কিছু মানে মিউজিক্যাল ইনস্ট্ৰুমেন্ট বজুৱাই তো এটোটো হেৰি হ'ব ন বীণা হ'ব এটো বীণা যেটো ন সৰস্বতী মাৰ হেড থাকে এটো হে হ'ব Shahnai এটো Shahnai যেটো দেখিবলৈ পেপাৰ দৰে হয়নে আ বাৰবা এতিয়া চাবা The Shahnai evolved from an instrument called pungi এটা pungi নামৰ ইনস্ট্ৰুমেন্টৰ পৰা ইভলভ হৈছে আগতে pungi আছিল which had been banned by Aurangzeb because of its unpleasant sound আৰু যিজন মানে সম্ৰাট আছিল সম্ৰাট ঔৰংজেবে পুংগিটো বন্ধ কৰি দিছিল কাৰণ তাৰ সাউন্ডটো তেওঁ একদম মানে এনয়িং পাইছিল এটো তানপুৰা হ'ব ন ঠিক আছে মোৰ মিউজিক্যাল ইনস্ট্ৰুমেন্টৰ ইমান মানে হেৰি নাই আইডিয়া নাই তো খুব বহুত আছে ন মনত ৰখাটো ইমান সম্ভৱ নহয় তাৰপিছত কি হ'ল A barber improved the pungi by making changes to its structure, creating a sweeter sound, and the instrumental became known as Shahnai. Doesn't barber এজনে কি কৰিলে পুংগিটোক অলপ চেঞ্জ কৰিলে তাৰ সাউন্ডৰ ওপৰত মানে স্ট্ৰাকচাৰটো বদলাই ধুনিয়াকে এটা সুইটাৰ সাউন্ড আনি তা চেঞ্জ কৰিলে Shahnai বুলি ক'লে মই অলপমান পানী খাই লওঁ হা 1 সেকেন্ড দিয়া মই তো কি হল Bismillah Khan was born in 1916 in Damrao, Bihar. Okay, তো বিহাৰৰ Damrao নামৰ এটা জায়গাত জন্ম হৈছিল in a family of traditional musicians. আৰু তেওঁৰ ফ্যামিলিটো কত মানে পৰম্পৰাগতভাৱে কয় না তেওঁৰ সাগে ককা দেউতা এবোৰ সব মিউজিশিয়ানে আছিল সংগীতজ্ঞ learned Shahnai from his uncle Ali Baks তো তেওঁ নিজৰ আঙ্কলৰ পৰা Ali Baks আছিল তেওঁৰ আঙ্কলৰ নাম তো তেওঁ তেখেতৰ পৰা শিকিছিল He practiced for long hours in temples and on the banks of river Ganga, Banaras, which deeply influenced his music. আৰু তেওঁ কি কৰিছিল টেম্পল বিলাকত পারফর্ম কৰিছিল গঙ্গা নদীৰ পাৰতো পারফর্ম কৰিছিল আৰু তেওঁ এনেকৈ কি হৈছিল তেওঁ মানে খুব মিউজিক মানে যিটোৱে মানে তেওঁ কি তেওঁৰ মিউজিকক খুব বেছি মানে কি ইনফ্লুয়েন্স কৰিছিল কিমান এটা আধ্যাত্মিক পৰিবেশত তেওঁ সাপোজ মন্দিৰত যদি বজায় বা নদীৰ পাৰত বজায় কেনেকুৱা এটা সুমধুৰ এটা মানে কনে খুব ধুনিয়া ফিল হ'ব তোমালোকৰ সাগে বহুতেই আজি জনে চাই আছা মিউজিক্যাল ইনস্ট্ৰুমেন্ট সাগে বজুৱা তে তেওঁলোকে হয়তো বুজি পাবা কোৱেশ্চন বিলাক দি আছো মিক্স কৰি দি আছো হয় তাকেতো মই কলো বিনাই হৈ দিয়া তাৰ মানে কি হল মই কলো নহয় আসল সংগীতজ্ঞকে সুধিছা দিয়া বিসমিল্লাহ খানতে থাকিলে তেওঁলোকে ভালকে কলহেতেন এটো বিনাই হয় ঠিক আছে তো মোৰ ইমান মিউজিক্যাল ইনস্ট্ৰুমেন্ট ইমান আছে মই হাৰমনিয়াম তবলা ভায়োলিন একিটা ফ্লুট একিটা ক'ব পাৰিম বাকি কিটা মোৰ কনফিউজন লাগি যায় ঠিক আছে তো হেকিটা প্লিজ তোমালোকে চাই লবা তোমালোকক পৰীক্ষা দেনো আইডেন্টিফাই কৰিব নিদিয়ে ঠিক আছে ঠিক আছে Bismillah Khan gained national fame যেটো ফেম মানে হল খ্যাতি ঠিক আছে ফেম মানে হল তোমাৰ খ্যাতি
After performing Rag Kafi from the Red Fort on 15th August 1947, the day India became independent. তো তোমালোকে জুনে বহুত কোনোবাই যদি ক্লাসিক্যাল মিউজিক শিকিছা তেনেহলে তোমালোকে গম পাবা যে ৰাগ কাফি নামৰ কিবা এটা ৰাগ আছে তাতে তো তেও তাতে মানে ৰেড ফৰ্টত তেও মানে পাৰফৰ্ম কৰিছিল যোনদিনাখন আমাৰ ভাৰতে স্বাধীনতা পাইছিল হি পাৰফৰ্মড অল ওভাৰ দ্য ৱৰ্ল্ড এণ্ড ৰিচিভড মেনি অনাৰ্স ইনক্লুডিং পদ্মশ্ৰী পদ্মভূষণ Padma Vibhushan and India's highest civilian award Bharat Ratna. तो माने he received many awards. ठीक है से इटू मनत रखिबा. People despite worldwide fame माने गोटे पृथ्वीत জনাজাত হোৱাৰ বাহিৰেও despite মানে বাহিৰেও Bismillah Khan remained deeply attached to Banaras, Damrao and the river Ganga. আৰু তেও যেহেতু Banaras, Damrao এইখিনি তেও একদম close to his heart. These places are were close to his heart. সেই কাৰণে তেও মানে সদায় এটা attachment আছিলে. Showing great love for India's cultural heritage. আৰু তেও মানে কি আছিল যে তেও মানে ইন্ডিয়াৰ যেটো আমাৰ যিখিনি আমাৰ কালচাৰেল হেৰিটেজ আছে যিখিনি আমাৰ ধুনিয়া ধুনিয়া মানে কালচাৰেলি ধুনিয়া জায়গা বস্তু হেবিলাকৰ প্ৰতি তে খুব বেছি কানেক্টেড আছিল এতিয়া আহিলে সেন্ট্ৰেল আইডিয়া অফ দা চ্যাপ্টাৰ এতিয়া যেহেতু এটাই চ্যাপ্টাৰ হয় সো মই কম্বাইন কৰি দিছো the chapter highlights how music can overcome physical limitations and bring glory to individuals and nations এতিয়া from the first part that is Evelyn Glennie ki ami gom palo je how to that music can overcome physical limitations true and from the second part that is the second part ki hesil Shahnai of Bismillah Khan we learned that music bring glory to individuals ঠিক আছে মিউজিকে মানুহলৈ মানে কি গ্লোরি মানে সম্মান গ্লোরি মানে তোমাৰ সম্মান ৰবা ওকে সম্মান আৰু আনিব প্ৰত্যেক ব্যক্তিলৈ আৰু নিজৰ তেও ৰাষ্ট্ৰখনলৈও The inspiring lives of Evelyn Glennie and Ustad Bismillah Khan show that determination, dedication and love for music can lead to extraordinary achievement. আৰু যদি কোনোবাই নিজৰ লাইফত ডিটারমাইন্ড হয় কাবাৰ লাইফত যদি ডিটারমিনেশন আছে ডেডিকেশন মানে কি যে যেটো মানে খুব মানে দিল সে কৰনা বুলি যে কয় ঠিক আছে ভক্তি ভাবে কৰা and love for music যদি তেওঁলোকে মিউজিকক ভাল পায় can lead to extraordinary achievements. আৰু এই চ্যাপ্টাৰটোৰ কথা ক'লে আমি গম পাও আমাৰ কাৰ কথা কম আমি কোৱাচোন মিউজিক বুলি ক'লে আমাৰ কাৰ কথা মনলৈ আহে মিউজিক বুলি ক'লে আমাৰ কাৰ কথা মনলৈ আহে কোৱাচোন yes জুবিন গাৰ্গ হয়নে তেও এটা খুব মানে কি আমাৰ অসমৰ ক্ষেত্ৰত খুব এটা ডাঙৰ মানে আমাৰ কাৰণে খুব এটা ইনস্পিৰেশন আৰু তেও গোটে পৃথিৱীয়ে জানে আৰু তেও মিউজিকেদি তেও যেটো ডেডিকেশন আছিল সাধনা আছিল সংগীতৰ প্ৰতি তেও যেটো এটা ডিটারমিনেশন আছিল তেও যেটো এটা মানে কয় নহয় ভক্তি প্ৰেম আছিল হেতু কাৰণে তেও মানে ইমান ডাঙৰ এটা মানে ডাঙৰ মানে কোন লেজেন্ড বুলি ক'লে ফুল নহব গতিকে তেও গোটে পৃথিৱীয়ে জানে গতিকে মিউজিকে মানুহৰ জীৱনত কি চেঞ্জ জানিব পাৰে আমি হেখিনি এটলিষ্ট আমাৰ অসমৰ মানুহেটো আমি ভালকে জানো হয়নে yes জেজি ফৰএভাৰ হয়নে কাৰেক্ট জুবিন গাৰ্গ ফৰএভাৰ হসা তো এইখিনি আছিল এই চ্যাপ্টাৰটো তোমালোকৰ চ্যাপ্টাৰটো ক্লিয়াৰ হলনে বুজি পাইছানে সকলোৱে চ্যাপ্টাৰটো ক্লিয়াৰ হলনে বুজি পালা ক্লিয়াৰ ওকে কোনোবা বৰ ধুনীয়া কৈছে জেনজি আমি জেনাৰেশন জুবিন হসা আমি জুবিনৰ জেনাৰেশনৰ হয়নে সকলোৱে একদম বাত একদম মানে শর্ট একে কি বাত বল দি বঢ়িয়া
ওকে তো এতিয়া আচ্ছা মোক এটা কোৱাচোন তোমালোকে কৰ পৰা চাই আছা আজি এই লাইভটো ওকে শিৱসাগৰ গোৱালপাৰা ওকে কামৰূপ ৰুৰেল গুৱাহাটী শিৱসাগৰ মাজুলী লখিমপুৰ ঢকুৱাখানা ওকে গোৱালপাৰা ৰংজুলি ওকে মাজুলী গুৱাহাটী ওকে ঠিক আছে বঢ়িয়া ঠিক আছে বঢ়িয়া বঢ়িয়া সো আই হোপ তোমালোকৰ এই চেপ্টাৰখিনি পুৰা ক্লিয়াৰ হৈছে একদম মই গুৱাহাটীৰে হয় দিয়া মই গুৱাহাটীৰ হয় ঠিক আছে ঠিক আছে চাবা তো বহুতে মোক সুধি আছে মেম এমচিকিউ দিবনে চোৱা মই কি কৰিছো চেপ্টাৰবিলাক ভালকে তোমালোকক এক্সপ্লেইন কৰি দিছো এটো মই কি আয়ুষ্মান তুমি কি সুধি আছা মই এটো বুজি পোৱা নাই প্লিজ মই মানে এটো মোৰ ডমেইনৰ নহয় মই বুজি পোৱা নাই বস্তু কি হয় তো গতিকে তুমি প্লিজ এবাৰ মানে কি ৰিলেটেড কি হয় মই বুজি পোৱা নাই ভালকে দেই সো সৰি ফৰ দ্যাট এতিয়া তোমাৰ কোৱেশ্চন আনসাৰ খিনিলৈ আহো ঠিক আছে How did Evelyn Glennie lose her hearing? তো তাই কেনেকে তাইৰ যেটো শুনা শক্তি হেৰাইছে ঠিক আছে তো এতিয়া চাবা Evelyn Glennie gradually lost her hearing due to nerve damage when she was about 8 years old. By the time she was 11, she had become profoundly deaf. মানে তাই completely, fully তাই কি হল কানেৰে নুহুনা হৈ গল এক মিনিট ৰবা মিনিট ৰবা ওকে ওকে এইটো তোমাৰ বিথোভন ফান্ডটো এইটো মানে চ্যাৰিটি ট্ৰাষ্ট হয় এটা চ্যাৰিটি ট্ৰাষ্ট হয় এইবোৰ এক্সামত ধৰিলে জানি থোৱা যোনে মানে কি ল'ৰা ছোৱালীবিলাকক হেল্প কৰে ওকে এটো এটা চ্যাৰিটি ট্ৰাষ্ট হয় যোনে মানে কানেৰে নুহুনা ল'ৰা ছোৱালীবিলাকক সাপোৰ্ট কৰে ওকে অৰ্গানাইজেশ্যন হয় এটো এটা ফাউন্ডেশন ফান্ড নহয় কেন ফান্ড বুলি দি আছে মই খপকে বস্তু দেই কাৰণে বেথোভন ফাউন্ডেশন হয় এটো এটা মানে ট্ৰাষ্ট বা নিয়াস যোনে কানেৰে নুহুনা ল'ৰা ছোৱালীখিনিক মানে হেল্প কৰে গ্ৰামাৰ খিনি ৰবা কৰাম এতিয়া চাবা Evelyn gradually এখিনি মই কলো next who helped Evelyn Glennie to contribute her musical training কোনে হেল্প কৰিছিলে percussionist Ron Forbes ঠিক আছে আৰু কি কৰিছে he taught her to sense music through vibrations instead of hearing it with her ears বহুত বেছি ইম্পৰ্টেন্ট পইণ্ট তো মানে তেওঁ শিকাইছিলে কি ভাইব্ৰেশনৰ থ্ৰু দি কেনেকৈ মনত ৰাখিব পাৰি মিউজিকক ঠিক What is the Shahnai and where is it commonly played? Shahnai ki hoy? Shahnai is a traditional Indian musical instrument. It is commonly played at temples and auspicious mane shubha karya. Auspicious occasion mane shubha karya like weddings in North India. North India phale biya baru bhal kamot bojua hoy. Shahnai.
ওকে বা তোমালোকে মানে অলপ টাইম কিয় এনেকুৱা মানে তোমালোক একদম মানে কথা পাতা ষ্টাৰ্ট হৈ গ'ল ন ষ্টাৰ্ট একদম মই গ্ৰামাৰ কৰাম চিন্তা নকৰিবা তো তোমালোকে কথা পাতাটো বন্ধ কৰা মই ক'লো শুনা মই তোমালোকক এটা ভালকৈ কওঁ চাপ'জ বুজাও এটা কথা মানে মোৰ যে চাবা তোমালোকে এতিয়া ক্লাছ যিহেতু 9-10 হয় একদম কম বয়স একদম আৰু এই টাইমটো যিহেতু ময়ো পাৰ কৰিছোঁ একদম মই তোমালোকলৈ ৰিলেট কৰিব পাৰোঁ যে হয় অলপমান কথা পতা যায় হয়নে কিন্তু মই তোমালোকক কওঁ যে সদায় ব্ৰেক দিম মই নিশ্চয় দিম অলপ সময় ৰখা সদায় কি কৰিবা জানা নিজৰ কামখিনি কৰিহে কথা পাতিবা তুমি যদি এতিয়া পঢ়া টাইমখিনিত কথা পাতি সময়টো নষ্ট কৰা তোমাৰ যদি কালি বা পৰহি এক্সাম আছে তেনেহ'লে সেইটোতো তোমাৰ ভুল হ'ব তুমি পৰীক্ষাটো দি কমপ্লিট ছাবজেক্টখিনি দি যেতিয়া ফ্ৰী হ'বা গোটেই ছাবজেক্টছখিনি দি তেতিয়াতো তুমি কথা পাতিব সময় পাবা নিশ্চয় হয়নে নহয় কিন্তু তুমি যদি তাৰ সলনি পঢ়া টাইমত এনেকৈ কথা পাতি থাকা তে লছটো কাৰ হ'ব মই এটা কথা মোৰ সকলো ল'ৰা ছোৱালীক ছাত্ৰ ছাত্ৰীক এটাই কওঁ যে প্লিজ নিজক ফাঁকি নিদিবা পঢ়াৰ টাইমত বেলেগ কাম কৰি আছা মানে তুমি নিজকে নিজে ফাঁকি দি আছা তো সেই কামটো প্লিজ নকৰিবা কাৰণ চোৱা এতিয়া তোমালোকে ক্লাছ 1-2ত পঢ়া ল'ৰা ছোৱালী নহয় যে মা দেউতাই তোমালোকক ধৰি পিটিব বোলে ধুম কোবন দিলোঁ পিটিলে তেনেকুৱাতো নহয় হয়নে নহয় তোমালোকে নিজেই বুজিব লাগে 5-6ৰ পৰা ল'ৰা ছোৱালী খুব নিজেই বুজা হৈছে তো ক'লেই হৈ গ'ল যে এইটো তোমালোকে নিজেই জানিব লাগিব যে ভাল কি বেয়া কি এইটো আমি টিচাৰে বা তোমালোকৰ মা দেউতাই এনি টাইম তোমালোকক কৈ থাকিব নোৱাৰে হয়নে নহয় চ' প্লিজ তোমালোক খুব ভাল ল'ৰা ছোৱালী গতিকে মই তোমালোকৰ ভাল হোৱাটো কামনা কৰোঁ চ' প্লিজ এইখিনি কথাটো শুনিবা হয় এভলিন আৰু বিছমিল্লা খান এই দুটা চাবা আহিব পাৰে ঠিক আছে ওকে অংকুৰে সুধিছে মোৰ নাম হ'ল স্বাধীনতা মোৰ নাম মই অলৰেডি কৈছোঁৱে যে তোমালোকৰ মই স্বাধীনতা মেম হয় অলৰেডি মই ক্লাছ লৈছোঁ যেনে চিনি পাই অংকুৰ তুমি চাগে আজি প্ৰথম চাইছা গম পোৱা নাই তো ঠিক আছে ওকে বঢ়িয়া তো এতিয়া কি হ'ল উস্তাদ বিছমিল্লা খান ৱাজ বৰ্ন অন 21st তেওঁ কেতিয়া জন্ম হৈছিলে 21st March 1916 ইন ডামৰাউন বিহাৰ ইন আ ফেমিলি অফ মিউজিচিয়ানছ নেক্সট How did Evelyn Glennie learn to hear music despite being deaf? তো তাই কাণেৰে নুশুনাৰ পিছতো কেনেকৈ তাই শিকিলে তো তাই Evelyn Glennie learned to feel music through vibrations. Very very important এই ৱৰ্ডটো মনত ৰাখিবা কাৰণ she was a deaf so যেহেতু তাই deaf আছিলে তাই কাণেদিটো শুনা নাপায় তো তাই কি হয় ভাইব্ৰেশ্যনৰ থ্ৰু দিহে শুনিছিলে এইবোৰ কেতিয়াবা fill in the blanksত সুধিব পাৰে MCQটো সুধিব পাৰে ঠিক আছে তো এটা কি হল she sensed different musical notes তো তাই কি হল different মানে তাই মানে sense মানে কি feel কৰা তাই feel কৰিছিলে different musical notes যে যিবোৰ নোট বিলাক থাকে কেনেকে স্বৰত বজাব লাগে through various parts of her body such as her skin very important fingers cheekbones and feet তাই গোটেই বডিৰ পাৰ্টস বিলাকে দি যিবিলাকে আমি সেন্স অৰ্গান বুলি কওঁ যিবিলাকে আমি ফিল কৰিব সেইবিলাকে দি তাই মানে কি হয় মিউজিকটো এনেকে মানে ফিল কৰিছিলে ভাইব্ৰেশনৰ থ্ৰু তো তাই তেনেকে গম পাইছিলে she helped her understand and this helped her understand and perform music আৰু ইয়াতে কি হৈছিলে এইখিনিয়ে তাই মিউজিকটো বুজাত আৰু পারফর্ম কৰাত হেল্প কৰিছিলে ওকে তো এইখিনি খুব ইম্পৰ্টেন্ট এই ইম্পৰ্টেন্ট কোৱেশ্চন বিলাক আৰু তোমালোকে যে সুধি আছা যে মেম PYQ এইবোৰ একদম ইম্পৰ্টেন্ট কোৱেশ্চনে হয় যিবোৰ মোৰ লাগিছে সেই কাৰণে মই তোমালোকৰ লগত মানে এইখিনি ডিসকাস কৰিছো ঠিক আছে তো মই ভাবো আমি এনেকে প্ৰিপেয়াৰ কৰিব লাগে এক্সামৰ কাৰণে যে যাতে আমি যি প্ৰশ্ন আহিলো আমি লিখিব পাৰো যি প্ৰশ্নই নুহুধক কিয় আমি অৰ্থটো বুজি আমি লিখিব যাতে পাৰো ঠিক আছে কেইটামান যদি আমি 10-15টা কোৱেশ্চন চাই গলো বাই চান্স ভগৱানে নকৰক তাৰে এটাও নহল তব কি হোগা তো সেই কাৰণে মই তোমালোকৰ লগত কনসেপ্টটো বুজাত ফোকাস কৰিছো তোমালোকৰ কনসেপ্টটো ষ্টৰীটো বুজাইছো ব্যাকগ্ৰাউণ্ড কৈছো কেনেকে হৈছিল কি যাতে তোমালোকে লিখিব পাৰা ওকে আৰু তুমি ইউ ক্যান ৰেফাৰ মাই আনসাৰ্স টু ঠিক আছে What role did Ron Forbes play in Evelyn Glennie's life তো কি আছিল যে Ron Forbes recognized Evelyn's musical talent and encouraged her to pursue মানে achieve কৰা okay music তেও যাতে তাই মানে এভলিনে নি মিউজিক লাৰ্ন জাৰ্নি টু তেও মানে পাব পাৰে মানে
achieve কৰিব পাৰে ঠিক আছে he trained her to identify musical notes by feeling vibrations from drums and other instruments so বেলেগ বেলেগ যিমান ইনস্ট্ৰুমেন্ট আছে তাই যাতে ফিল কৰি বস্তুবিলাক বুজাব মানে বজাব পাৰে his guidance helped her become a successful musician আৰু তেখেতৰ এই গাইডেন্স খিনিয়ে এই যিখিনি তেওঁ মানে গাইড কৰিছিল এইখিনিয়ে খুব বেছিকে হেল্প কৰিলে এভলিনক মিউজিক শিকাত ওকে ঠিক আছে বুজি পাইছা তো ইয়াতে পার্সিউ মানে তোমার হবো তোমার চেস করা খেদা মানে কিবা এটা বস্তু আমি যেতিয়া আহৰণ কৰিব বিচাৰো ফলো কৰা আই এম পার্সুইং মাই গ্ৰেজুৱেচন মানে মই মোৰ গ্ৰেজুৱেচনটো মানে কৰি আছো এতিয়াও ষ্টিল আই এম ডুইং দ্যাট থিং ঠিক আছে তো এইখিনি তোমাৰ তেওঁৰ মেন্টৰৰ ওপৰত ফুদিব পাৰে পৰীক্ষা এনকাৰেজ মানে তো জানো আমি উৎসাহিত কৰা উৎসাহিত কৰা উৎসাহিত কৰা ঠিক আছে উৎসাহিত কৰা আৰু ইয়াৰে যদি মই অসমীয়া মিনিংটো দিও অনুসৰণ কৰা ৰবা অনুসৰণ বা আমি এনেকে দিব পাৰো বস্তু এটা মানে খেদি ফুৰা বিচাৰি ফুৰা বা খেদি ফুৰা ঠিক আছে নেক্সট তোমাৰ হাউ ডিড বিসমিল্লাহ খান ব্ৰিং দ্য শেহনাই অনটু দ্য ক্লাছিকেল মিউজিক ষ্টেজ আৰু যেতিয়া তেওঁ যেহেতু ক্লাছিকেল মানে শাস্ত্ৰীয় সংগীতৰ ষ্টেজলৈ তেওঁ কেনেকৈ আনিলে ক্লাছিকেল মিউজিক তো ইয়াতে চোৱা বিসমিল্লাহ খান প্ৰেক্টিছ দ্য শেহনাই with great dedication মানে খুব মানে তেও যিখিনি মানে এটা মানে বস্তু এটা আমি যেতিয়া খুব মনেৰে আমি যেটো বস্তু কৰো হেতুক আমি ডেডিকেশন দি কৰা ঠিক আছে and gave many memorable মানে খুব মানে মনত ৰাখিবলগীয়া performance মানে তেও খুব ধুনিয়াকে মানে তেও performance দিছিলে in India and abroad ইন্ডিয়া তো দিছিলে আৰু ভাৰতৰ বাহিৰতো দিছিলে his talent and hard work helped make the Shahnai a respectful instrument in classical music ঠিক আছে আৰু তেওঁৰ এখিনিয়ে মানে ক্লাসিক্যাল মিউজিকক আগুৱাই নিয়াত মানে আৰু ৰেসপেক্ট দিয়াত Shahnai হেল্প কৰিছিলে নেক্সট why did Bismillah Khan remain deeply attached to Banaras and the Ganga Bismillah Khan spent much of his life practicing music in Banaras and on the banks of river Ganga ঠিক আছে these places inspired his music and left emotionally connected to them throughout his life আৰু সদায় মানে তেওঁ মানে ইমোশনালি আন্তৰিকতাৰে মানে তেওঁ কানেক্ট কৰিছিলে হেতু কাৰণে তেওঁ এই জায়গা দুটা তেওঁ কেতিয়াও পাহৰিব নোৱাৰে হেনুকা হয় না আমি আমাৰ ৰুটটো কেতিয়াবা জানো পাহৰিব পাৰিম এটো পসিবল হ'ব জানো আমাৰ সম্ভৱটো নহয় আমি যেটো জোৰ পৰা আমি বিলং কৰো সাপোজ এতিয়া আমি অসমীয়া অসমৰ মানুহ ঠিক আছে তো তেওঁ মানে হে অসমৰ যেহেতু আমি মানুহ হম আমি পাহৰাটো সম্ভৱ নহয় অসমখন যিমানে আমি বাহিৰত নাযাও কিয় ডেডিকেশনৰ অৰ্থটো লিখি থোৱা একাগ্ৰতা মেমোৰেবল মানে হল তোমাৰ স্মৰণীয়
স্মৰণীয় ঠিক আছে abroad মানে বিদেশ বিদেশ হ'ব বুজি পাইছা নেক্সট তোমাৰ why did Bismillah Khan remain মানে থকা deeply attached এটোটো কলো যে কেও তেও আছিলে কাৰণ তেও সেই জেগা দুটাতে সেই ঠাই দুটো কৰাতে তেও খুব মিউজিকৰ প্ৰেক্টিস কৰিছিলে সেই কাৰণে তেও এই জায়গাখিনি পাহৰিব মানে তেও সদায় deeply attached হৈ আছিল মানে কানেক্টেড হৈ আছিল ঠিক আছে গভীৰভাৱে জড়িত deeply attached মানে গভীৰভাৱে জড়িত গভীৰভাৱে জড়িত মানে যেটো কানেকশন মানে জড়িত হয় আৰু ৰিমেইন মানে হল থকা তে মানে জড়িত হৈ আছিল এই দুটা জায়গাৰ লগত নিশ্চয় দিম গোটেখিনি মই চাইছো এবাৰ ৰিপোৰ্ট ৰাইটিং নিশ্চয় দিম ঠিক আছে অলপ ধৈৰ্য ধৰা আমি চ্যাপ্টাৰখিনি ওভাৰঅল তা এটো হল মানে তেওলোকৰ দুটাৰ জীৱনৰ পৰা আমি কি লেসন পালো কি পালো their lives teach us determination dedication passion মানে হল যেটো আমি নিজৰ মানে কই না মনৰ ভাল পোৱা বস্তুটোক যেতিয়া আমি ফোকাস মানে কি কৰো প্ৰ্যাকটিস কৰো ঠিক আছে যেটো আমাৰ আবেগ যেটো আমাৰ আগ্ৰহ হেতুক আমি passion বুলি কও যেনুকা আমি যদি এতিয়া কও Sachin Tendulkar, Virat Kohli, তাহাতৰ কি passion তাহাতৰ passion to হল মানে ক্রিকেট সেই কাৰণে তিহতে ইমান ওপৰত যাব পাৰিছে যেতিয়া বস্তু এটা তোমাৰ আগ্ৰহ বা আবেগ হ'ব নোৱাৰে তেতিয়ালৈকে তুমি ওপৰত যাব নোৱাৰা সেই লাইনটোত এটো তোমালকে মনত ৰাখি থবা যেনেকৈ আমি যদি কও আমাৰ মানে শ্ৰদ্ধাৰ আমাৰ জুবিন গাৰ্গৰ কথা তো জুবিন দাৰ কথা তেখেত কেনুকা তেখেতৰ যেটো এটা মিউজিক মানে তেখেতৰ কাৰণে এটা passion আছিল প্ৰফেশনতকে ওপৰত তে কৰি মানে সংগীত ৰচি গান গাই তেও বেলেগ ধৰণৰ এটা মানে কি কয় নহয় যে খুব বেছি ভাল পাইছিল আগ্ৰহ তো তেনুকা কনটেক্সটত আমি কব পাৰো যে মানে ফৰ হিম মিউজিক ওয়াজ passion ঠিক আছে তো আমি মানে আগ্ৰহ আবেগ অনুভূতি তো যিকোনো বস্তুক যেতিয়া আমি এই পৃথিৱীৰ যিমান মহান ব্যক্তি সকলে আজিলৈ জীৱনত জুনে সফল হৈছে তেওঁলোকৰ এটাই মন্ত্ৰটো হল কি তেওঁলোকে সদায় নিজৰ passionটো ফলো কৰিছে সেই কাৰণে কয় যে ফলো your passion সদায় আমি কি বিচাৰিছো হেতুহে আমি মানে ঠিক আছে ফলো কৰিব লাগে তাৰপিছত passion can help a person overcome মানে এটা বস্তুৰ পৰা যেতিয়া আমি মানে কি হয় যে উলাব পাৰো চেঞ্জ কৰি নিজকে মানে যিকোনো এটা বেয়া পৰিস্থিতিৰ পৰা উলাই আহে difficulties and achieve great success they also show the importance of hard work and love for music আৰু হিহতে মানে হাৰ্ড ওয়াৰ্কৰ প্ৰয়োজনীয়তা কিয় হাৰ্ড ওয়াৰ্ক কৰিব লাগে লগতে মিউজিকৰ কাৰণে প্ৰেম দেখুৱাইছে prolong মানে হল তোমাৰ যেটো এটা দীৰ্ঘদিনীয়া মানে এটা বেমাৰ ঠিক আছে হেতু prolonged disease বুলি কয় ওকে দীৰ্ঘদিনীয়া মই লিখি দিছো ৰবা ইয়াতে দীৰ্ঘ মই দুটা ওয়ার্ডে লিখি দিছো prolonged illness দীর্ঘ দিনীয়া বেমাৰ বা ৰোগ ঠিক আছে যেটো মানে আমাৰ বহুত টাইমৰ পৰা আমাৰ হৈ থাকে হেতুক তোমাৰ prolonged disease বা illness বুলি কয় দীৰ্ঘদিনীয়া ৰোগ বা বেমাৰ খান সাহেবটো বিসমিল্লাহ খানৰে কথা কৈছে যেহেতু তেওঁ টাইটেলটো কি আছিল খান আছিলে নেক্সট এতিয়া আহিলে বন্ড অফ লাভ ৰিটেন বাই কেনেথ এণ্ডাৰসন
ইয়াৰ অথৰ হল তোমাৰ কেনেথ এণ্ডাৰসন ওকে সো এতিয়া এই ষ্টৰীটোত তোমাৰ কৈছে যে এটা ভালুকৰ কাহিনী হয়নে নহয় যে তাতে এইটো এটা খুব টাচিং ষ্টৰী হয় হিউম্যান আৰু এনিমেলৰ মাজত দ্য চেপ্টাৰ টেলছ দ্য টাচিং ষ্টৰী অফ ডিপ বন্ড বিটুইন হিউম্যানছ এণ্ড animals through the author's experience with a pet sloth bear named Bruno, later called Baba. তো প্ৰথমতে তাৰ নাম দিছিল ব্ৰুনো আৰু তাক পিছত মৰমতে বাবা বুলি মতা হল ঠিক আছে তো অথৰৰ কি এক্সপেৰিয়েন্স এনেকুৱা হৈছিল কি হৈছিল the author found the baby sloth bear in a sugar cane field in Mysore হল তোমাৰ সাউথ ইণ্ডিয়াৰ এখন মানে সিটি after its mother was accidentally shot by one of the companions মানে one of his companions মানে বন্ধু কোনোবাই তেওঁৰ while hunting wild pigs so বনৰীয়া গাহৰি মাৰি থাকতে ভুলক্ৰমে স্লথ বিয়াৰৰ মাকক মানে তেওঁলোকে শট কৰি দিলে তেওঁৰ 18 বন্ধুৱে The little bear had been riding on its mother back. Bear to কি আছিলে ভালুকটোৱে মাকৰ পিঠিত মানে গৈ আছিলে ৰাইড কৰি and was left helpless after her death. আৰু মাকৰ মৃত্যুৰ পিছত বেবি because Bruno was a baby হয় নে নহয় তো বেবি যদি হয় তাৰ খুব মানে হেল্পলেছ হৈ গৈছিল কোনে তাক চাব so the author rescued মানে উদ্ধাৰ কৰা rescue মানে উদ্ধাৰ কৰা The cub মানে বেবি ব্ৰুনৰ কথা কৈছে and brought it home আৰু তেওঁ কি কৰিলে ঘৰত আনিলে আৰু যেতিয়া তেওঁ ঘৰত আনিলে তেখেতৰ পত্নীৰ লগত ব্ৰুনৰ এটা ভাল সম্পৰ্ক গঢ়ি উঠিল তো the author gifted the cub to his wife who lovingly named it Bruno and raised it like a member of the family আৰু অথৰ ওয়াইফে খুব বেছি মৰম কৰিলে ব্ৰুনক আৰু ক'লে যে এতিয়াৰ পৰা ইয়াক মই ফ্যামিলি মেম্বাৰৰ দৰে আমি ট্ৰিট কৰিম তাক তেনেকৈ ৰাখিম তোমালোকৰ ঘৰতো নিশ্চয় হয়তো কি বুলি কয় যে পেট এনিমেল আছে ডগ বা ক্যাট কিমান মৰম লাগে হয়নে তাহাতে ক'ব গ'লে আমাৰ এটা ফ্যামিলি মেম্বাৰে হয় তো এইটো বহুত বেছি মানে সেই কাৰণে এই ষ্টৰীটো খুব বেছি এটা ইমোশনাল এতিয়া এটা টুইষ্ট আহিব তো টুইষ্টটো কি Bruno quickly এতিয়া কাহিনীটো অলপমান আগবাঢ়িছে যে Bruno quickly learned to drink milk from a bottle and began eating many kinds of food such as কিমান কিউট হয় না এটো কাপটো fruits vegetables porridge এটো কিবা মানে মিঠা sweet dish আৰু nuts bread meat sweets and even tea and coffee the bear became very friendly and playful খুব বেছি friendly আৰু খুব বেছি খেলা মানে খেলা ধুলা কৰিব ষ্টাৰ্ট কৰিলে খুব বেছি মানে ফুৰ্তিত থকা হল ব্ৰুনোই He was fond of the children in the house and played happily with the two Alsatian dog তোমাৰ সেই যে কুকুৰ বিলাক থাকে কুকুৰৰ লগত মানে Alsatian dogৰ লগত মানে খেলিব ষ্টাৰ্ট কৰিলে Once Bruno accidentally মানে ভুলক্ৰমে at barium carbonate poison মনত ৰাখিবা পৰীক্ষাত সুধিব পাৰে যে what did Bruno eat accidentally কি barium carbonate poison that had been kept to kill rats to মানে কি হয় নিগনি মাৰিবলৈ ৰখা ঔষধটো হি খাই দিলে ফুলতে he became seriously ill but a doctor treated him quickly with an antidote and saved his life আৰু ডক্টৰ আহিলে তাৰ জীৱনটো বচালে as Bruno grew bigger and stronger he became very mischievous আৰু যেহেতু হি ব্ৰুনো ডাঙৰ হল হি বৰ দুষ্ট হল mischievous মানে খুব দুষ্ট আমাৰ যেনেকুৱা ভাইটি ভন্টি সকল থাকে ঘৰত যদি তোমালোকৰ ভাইটি ভন্টি আছে গম পোৱাই গটে ঘৰখন মাথাত উঠাই লয় হয়নে নহয় দুষ্ট ভয়ংকৰ দুষ্ট আৰু আমাৰ অসমত এটা লাইন আছে নহয় ইউনিভাৰ্সাল লাইন এটা মা দেউতাহঁতে কি কয় দুষ্টটো বাঘৰ তেল খোৱা হয়নে শুনি পাইছানে তোমালোকে এই লাইনটো মা দেউতাহঁতৰ পৰা খুব যেতিয়া কোনোবাই বহুত বেছি বদমাছি কৰে তাক কয় কি বাঘৰ তেল খোৱা নেকি তই ইমান বদমাছ নেকি তই
শুনিছা ন বাকিবিলাকে শুলে চাগে আমাৰ কমেন্ট সেকশনত ঠিক আছে পৰীক্ষা আছে ন ঠিক আছে অল দ্য বেষ্ট ফৰ টুমৰো অসমীয়া মানুহৰ ঘৰে ঘৰে এইটো লাইনটো থাকিবই নহয় অত্যন্ত বদমাছ হলে তোমালোকে দেখোন নিজৰ নিজৰ মাজত কথা পাতি মোক পাহৰিয়ে যোৱা মোৰ এনেকুৱা লাগে যে মই একদম মানে সেই লেফট আউট টাইপ ফিল হয় পাত্তা সাত্তা কোনো নিদিয়ে এনেকুৱা টাইপ হৈ যায় কিয় এনেকুৱা কৰা বঢ়িয়া বঢ়িয়া 10ত এক্সাম আছে যদি পঢ়িব পাৰিবা ঠিক আছে কালিৰখিনি মই আজিটো কভাৰ কৰিমে নিশ্চয় তোমাক হেল্প কৰিব পৰীক্ষা ব্ৰুনো লিখিবা ব্ৰুনো আনসাৰত কোৱেশ্চন আহি ব্ৰুনো বুলি যদি কোৱেশ্চনৰ বাবা বুলি মেনশন থাকে তেতিয়াহে লিখিবা আদাৰৱাইজ নেলিখিবা কাৰণ তোমাক যেনেকে সুধিব তেনেকে দিবা ন নাজানো আগতেল নাজানো মুঠতে বাঘৰ তেল খোৱা বুলি কয় আৰু মই সেইটো জানো মই শুনা পাইছো সৰুতে আচ্ছা হয় দিয়া ওকে ওকে খুব ভালকে তোমালোকে পঢ়া আৰু যেতিয়া ৰিজাল্ট ভাল হ'ব হলে কি হ'ব জানানে নাই আমি তোমালোকক লক কৰিম আৰু আমি একেলগে সবে সেলিব্ৰেট কৰিম সো সেই কাৰণে ৰিজাল্টটো খুব ভাল কৰা পঢ়া আৰু কোনোবাই সুধিলে যে মেম ভিতৰৰ কোৱেশ্চন ইয়েস তোমালোকে প্লিজ মই এইখিনিতো পঢ়ালৈয়ে ভালকে প্লিজ চেপ্টাৰ বিলাক এবাৰ ঘৰত ৰিডিং কৰা ওকে তেতিয়া তোমালোকৰ আৰু হেল্প হ'ব ওকে ঠিক আছে হ'ব তো নিজে ব্ৰেক দি আছো চিন্তা নকৰিবা তো এতিয়া কি হ'ল চোৱা বাট এইটো কি ক'লো ব্ৰুনো গ্ৰিউ বিগাৰ যেতিয়া সি ডাঙৰ হ'ল এণ্ড ষ্ট্ৰংগাৰ হি বিকেম ভেৰি মিছচিভিয়াছ মানে খুব তাৰ দুষ্ট হৈ গ'ল সি বাট ৰিমেইন এফেকশ্যনেট খুব মৰমীয়াল মানে খুব মৰম লগা হৈ আছে এতিয়াহে আমাৰ সৰু ভাইটি ভণ্টিহঁতৰ মানে এনেকুৱা হৈ যায় ন তাহাঁতে যেতিয়া লাগাতকে বেছি দুষ্ট কৰে মাৰি যেন একেবাৰে পিঠি ফালি দিম হয়নে কিন্তু যেতিয়া মানে মুখখন চাও খুব বেছি মৰম লাগে হয়নে আমাৰ যেখি তোমালোকে নিশ্চয় ৰিলেট কৰিব পাৰিবা যদি সৰু ভাইটি ভণ্টিয়ে তোমাৰ কিতাপখন ছিঙি দিলে হা তোমাৰ একদম মানে খং মানে একদম মানে পাৰা হাই একদম বোলো ইয়াক আজি মই মাৰিম ই চেছ মোৰ পৰা এইটো মৰম লগা এফেকশ্যনেট ঠিক আছে কিন্তু এতিয়া মুখখন দেখিলে মাৰিবও মন নাযায় যি ধুনীয়াকে চাই থাকিব হয়নে না তো ব্ৰুনো তেনেকুৱা বা তোমালোকে আৰু এণ্ড ইণ্টেলিজেণ্ট মানে কি বুদ্ধিয়ক সি কিন্তু হ'ব পাৰে তোমাৰ কি বুলি কয় যে মিষ্টিভিয়াছ কিন্তু তাৰ বুদ্ধিও আছে আৰু সি মৰম লগাও হয় দ্য অথাৰ্ছ ৱাইফ ৰিনেমড হিম বাবা বুলি ক'লে হুইচ মিনছ স্মল বয় মানে যিহেতু সি ইমানে ক্ল'জ হৈ গ'ল অথাৰৰ ফেমিলিৰ মানে সিহঁতে তেওঁক মানে তেওঁলোকে ব্ৰুনক নিজৰ ল'ৰাৰ দৰে মানে সন্তানৰ দৰে ট্ৰিট কৰিলে আৰু দে ৰিনেমড হিম এজ বাবা বুলি নামটো দিলে বাবাটো কি আমাৰ ভাৰতীয় সংস্কৃতিত সভ্যতাত ল'ৰা মানুহক মৰমত বাবা বুলি মাতে হয়নে বাবা লাৰ্ণড মেনি ট্ৰিক্স এণ্ড এনজয়ড প্লেইং উইথ sticks and objects বহুত শিকিলে খেলিব চিলিব ধুনীয়াকে however as he grow too large যেহেতু তেওঁ সি এটা ভালুক আছিলে ভালুকবিলাক কি একদম ডাঙৰ হৈ যায় শকতাবত হৈ যায় too large to keep safely at home ঘৰত ৰখাটো safely মানে খোৱাৰ মানে তাক ভালকে সুৰক্ষাৰে ঘৰত ৰখাটো পসিবল নহলে the family decided to send him to the Mysore zoo আৰু ভাবিলে যে তাক Mysore zoo মানে আমি তাক পঠাই দিম the author's wife was extremely sad extremely মানে বহুত বেছিকে বহুত বেয়াকে দুখী হ'ল দুখ লাগিলে The author's wife was extremely etutu kolu je baba was sent to the zoo and kept asking about the
about his well-being. এতিয়া যেতিয়া ব্ৰুনক মানে জুত পঠাই দিয়া হ'ল কিন্তু তেতিয়াও অথৰৰ ৱাইফে খুব তাক মিছ কৰে আৰু মানে তাৰ খা খবৰ লৈ থাকে When she finally visited Baba at the zoo, the bear immediately recognized মানে চিনি পোৱা recognize মানে কি চিনি পোৱা চিনি পালে and showed great excitement and affection খুব বেছি মানে খুব বেছি উৎফুল্লিত হল আৰু মানে খুব মৰম দেখুৱালে দেখিলানে এই পিকচাৰখন দেখিলে আমি ফিল কৰিব পাৰো বস্তুটো seeing their deep emotional attachment তাহাতৰ যিটো এটা গভীৰ মানে আন্তৰিক যিটো এটা আত্মীয়তা attachmentটো দেখি the author's wife requested the zoo authorities to return Baba to them আৰু তেতিয়া মানে অথৰৰ মানে ৱাইফে যেতিয়া আৰু মানে বাবাৰ মাজত এই কানেকশনটো দেখি হিহতে ভাবিলে যে মানে তেওঁ ৰিকুৱেষ্ট কৰিলে প্লিজ মোক বাবাক দি দিয়ক মই বাবাক লৈ যাম ঠিক আছে With the permission of the zoo superintendent, Baba was finally brought back to Bangalore. So, tekhetok mane ki mane author wife e Babak loi ahile. The author built a special island enclosure surrounded by deep pit. Pit mane tumar do kha hedi koi na eno do khad boli je ko. In their compound where Baba could live safely and comfortably aram safely mane hot mane ki koy na hoy bhalke mane ekdom mane eku hani nohua ke ar comfortably mane aramere Baba lived there and the author concludes hek korile author ki that animals are capable of deep love memory and emotional attachment and just like humans মানে এনিমেলে সব বস্তু বুজি পায় তেওঁলোকৰ মনটো থাকে তেওঁলোকে বস্তুখিনি তোমাৰ মানে কি কয় যে ইমোশনাল অ্যাটাচমেন্ট এটাও থাকে আৰু মানুহক খুব বেছি ভাল পায় এটা যদি মই সেন্ট্রাল আইডিয়াটো কও তোমালোকে চাব পাৰা the chapter shows that animals are capable of deep love affection and emotional bonds with humans তো এনিমেল বিলাকে মানুহৰ লগত সমানে যেনেকৈ আমি হিউমেনে ফ্ৰেণ্ডশিপ কৰিব পাৰো আত্মীয়তা থাকে এনিমেল আৰু হিউমেনৰো থাকিব পাৰে ইট হাইলাইটস দ্য ইম্পৰ্টেন্স অফ কাইন্ডনেস দয়ালু যিখিনি আমাৰ কাইন্ডনেস মানে আমাৰ দয়ালু কম্পেশন মানে হল তোমাৰ যিখিনি কাইন্ডনেস কম্পেশন একে কম্পেশন মানে হল তোমাৰ দয়া ভাবটোক কয় এন্ড ৰেসপেক্ট টুৱাৰ্ডস এনিমেল আৰু ইয়াতে কি বুজিছে যে মানে কাইন্ডনেস মানে মানুহৰ যিটো মানে দয়া মৰম গুটেইখিনি আৰু সন্মান এনিমেলৰ প্ৰতি ঠিক আছে এই চ্যাপ্টাৰটো খুব এটা ইম্পৰ্টেন্ট চ্যাপ্টাৰ হয় ঠিক আছে সো কম্পেশন মানে হল তোমাৰ দয়ালু স্বভাৱটো ৰবা মই দি আছো ব্ৰেক হা ৰবা এখিনি ডিসকাস কৰিলো তাইছো মই দি আছো ব্ৰেক How did the author get the baby sloth bear? So the author found the baby sloth bear in a sugarcane field in Mysore after its mother was accidentally shot by one of his companions. মানে কোনোবাটাৰ বন্ধুৰ দ্বাৰে মানে ভুলতে শট কৰা হৈছিলে মানে গুলিওৱা হৈছিলে The cub had been riding on its mother's back, so the author rescued it and brought it home. So, যেহেতু কাপটো মাকজনী মৰি গল তেতিয়া ব্ৰুনক লৈ আহিলে Why did the author's wife name the bear Bruno? কিয় ব্ৰুনো মানে নামটো তো মানে ব্ৰুনো দিলে The author's wife was very fond of the bear cub and treated it like a member of the family. After discovering that the cub was a male, she named him Bruno.
লৰা বুলি গম পালে তাৰ মানে তাক মেল বুলি গম পাই ব্ৰুনো বুলি নামটো দিলে এই কোৱেশ্চন আনসাৰ খিনিৰ পিছত মই এটা ব্ৰেক দিম তোমালোকক What happened when Bruno ate the poison? কি হল ব্ৰুনোই যেতিয়া মানে তোমাৰ পয়জনটো খালে Bruno accidentally ate some barium carbonate poison that had been kept to kill rats. He became seriously ill, but the doctor quickly injected an antidote মানে and saved his life. ঠিক আছে এটা মানে বেজি এটা দি পেলে তাক মানে ভাল কৰিলে Why was Bruno's name later changed to Baba? It was an important question. The author's wife changed Bruno's name to Baba, which is a Hindustani word meaning small boy. তোমালোককো নিশ্চয় মা দেউতাই মৰমতে বাবা বুলি মাতে তো এটো এটা সৰু লৰাক আমি মৰমতে বাবা বুলি মাতো because she loved him very much and treated him like her child. Okay, তো তেও অথৰৰ ওয়াইফে ব্ৰুনক নিজৰ সন্তানৰ দৰে ট্ৰিট কৰিছিল হেকাৰণে তাক মৰমতে বাবা নামটো দিলে Why was Baba sent to the Mysore Zoo? The Baba grew very large and strong, making it difficult and unsafe to keep him at home. Iman dangor eta bhaluk eta tumi jodi mosto bhaluk eta khorot rakha olop risky hoi jay manhu nahibo bahut kotha hoy ne nohoy so therefore the author and his family decided to send him to the Mysore Zoo and this is the reason je hihote pothai dile tak zoot thoi ahile How did Baba become friendly with the people in the house? Baba became very attached to the family members and the children living in the bungalow. He played happily with them and with two Alsatian dogs. His playful and affectionate nature made everyone fond of him. Aru tar jitu eta mane bachpana morom loga aru khub eta mane dustapurna tar jitu mane nature asile he karone everybody in the house loved him very much. Etia next question. So, how did author's wife react after Baba was sent to the zoo? Ki keneke react korisile? The author's wife was very sad and upset after Baba was sent to the zoo. She cried a lot. Tekhet author hoineke khub besike kandile, refused to eat for some time. Aru kole de moi eku nakha mor babak bahut moi miss kori asu, so mane moi eku nakha and kept asking the zoo authorities about Baba's condition. Aru teo bar chithi likhi zoo authorities khude je how is Baba, what he is doing. Okay, teneke mane question khudi thake. How did Baba finally return home? The author's wife requested the zoo superintendent to return Baba. Kole de Baba khurai diok. After hearing her emotional plea, request, he agree korile. Baba was brought back to Bangalore and give a special island enclosure in the author's compound. Aro kakhote mane eta eneke mane specially ter karone eta jaga bonai di pele tak tate থাকিবলৈ দিলে ওকে থাকিবলৈ দিলে ক্লিয়াৰ হৈছে চ্যাপ্টাৰটো বাচ্চা পাৰ্টি হৈছে নে নাই ক্লিয়াৰ মোক এবাৰ জনোৱা পাৰিবানে নাই আহিলে লিখিব পৰীক্ষাত কোৱা সকলোৱে দিব লাগিব মোক আনসাৰটো যে পাইছা নে নাই যে পাৰিম মেম পাৰিম বুলি কনফিডেন্ট মানে এতিয়া কনফিডেন্স আহিছে নে তোমালোকৰ প্লি মানে লিখি থৈছো ইয়াতে লিখি থোৱা আবেদন অনুৰোধ আৰু আইল্যান্ড এনক্লোজাৰ মানে এই যে ফটোখনত দেখাইছিলো কহা গয়া ফটো এইটো এনেকে আবৰি ধৰা এনক্লোজাৰ ঠিক আছে মাই চাইল্ডহুডটো আমি ডিসকাস কৰিম ঠিক আছে ক্লিয়াৰ বুজি পাইছা
ওকে ঠিকে আছে এক্সাম বহুতৰ শেষ হ'ল সাপ্লিমেন্টারি পঢ়াম ঠিক আছে একদম সাপ্লিমেন্টারিখন কৰাই দিম ডোন্ট ওয়ারি বঢ়িয়া নিশ্চয় এক্সাম চোৱা এক্সাম তোমালোকৰটো ভাল হ'বই লাগিব কাৰণ তোমালোকৰ এক্সাম ভাল কৰিব কাৰণে আমি ইয়াত আছো সকলোৱে হয়নে নহয় সো এক্সামটো ভাল হ'বই লাগিব হয়নে ঠিক আছে ওকে এক্সাম শেষ হ'ল ন আকাশ ঠিক আছে গুড ব্ৰেক দি আছো আচ্ছা 9 তাৰিখে আছে ইয়েস নেক্সট মাই চাইল্ডহুডটো কৰিম আমি এতিয়ালৈকে দ্য ফান ডে হেড হ'ল সাউন্ড অফ মিউজিক হ'ল বন্ড অফ লাভ একদম আপুনি মোৰ নিশ্চয় একদম তোমালোকে নিজৰ বা বুলিও ভাবিব পাৰা মোক হয়নে নহয় কাৰণ তেনেকে মানে গোটেইখিনি মানে আমি যেহেতু আমি এটা কানেকশ্যন সবৰে লগত থাকিলেহে আমি বস্তু এটা ভাল হয়নে নহয় তো আমাৰ ফ্ৰেণ্ড বিলাকক কিয় ভাল লাগে আমি নিজৰ বুলি ভাবো সব ভাবিব পাৰা বা বুলিও একো কথা নাই মোৰ খবৰ ভাল জুমন তোমাৰ ভালনে জনাবা এম্পলিফিকেশ্যন মই দিম আৰু লগতে কেনেকে লিখিব পাৰিম মই কেইটামান ইম্পৰ্টেণ্ট তোমালোকক কৈও দিম শৰ্ট নোটছ একদম ওকে ক্লাছ 10ৰো আছা ক্লাছ 10ৰ কেইটাই প্লিজ অলপমান ৰেষ্ট লোৱা পৰীক্ষা দিলা ন একদম আকিৰা মই ইম্পৰ্টেণ্ট কুৱেশ্যনখিনিয়ে দিম ঠিক আছে ঠিক আছে তো তোমালোকক এটা 15 মিনিটৰ এটা ব্ৰেক দি দিওঁ নে কি কোৱা এতিয়া 5টা বাজিলে ন 5:15ত তোমালোকে আহি যাবা ওকে আমি লগ পাম 5:15ত 5:15 ওকে সো 15 মিনিটস লোৱা ঠিক আছে দিয়া
হেল্ল' এভৰিৱান, ক'ত গ'লা ফ্ৰীডম স্কোৱাড? আহিলানে সকলোৱে নে আছানে? মই আহি গ'লো। আছো মই আছো হেল্ল' এভৰিৱান। ঠিক আছে, আমি ষ্টাৰ্ট কৰোঁ এতিয়া। চেপ্টাৰটো আমি কৰিম মাই চাইল্ডহুড, ঠিক আছে? আৰু এই চেপ্টাৰটো হ'ল তোমাৰ কাৰ বিষয়ে? APJ আব্দুল কালাম ছাৰৰ বিষয়ে, ঠিক আছে? অ'কে, অকণমান আমি ৰখি দিছোঁ সকলোৱে, যিহেতু গুচি গ'ল, মানে ব্ৰেকটোত, হয়নে নহয়? তো মোৰ গোটেই আমাৰ যিখিনি মই যে নাম দিলোঁ তোমালোকক ফ্ৰীডম স্কোৱাড, তাৰে সকলোখিনি আহি পালেনে? ফ্ৰীডম স্কোৱাডৰ মেম্বাৰখিনি আহি পালেনে? ইয়াতে আকৌ জইন কৰিলেনে? নাই হোৱা, দেৰি হোৱা নাই, জাষ্ট ষ্টাৰ্ট কৰিছোঁ। অ'কে, হাই কুমকুম, অ'কে। ভেৰি গুড। ফ্ৰীডম স্কোৱাড নামটো ভাল লাগিছে ন তোমালোকৰ? ফ্ৰীডম স্কোৱাড বুলি ক'লে য়েছ মেম বুলি কৈ দিবা একদম, ঠিক আছে? ঠিক আছে, এই নামটো কাৰণ তোমালোকেতো 10তো থাকিবা, 11তো থাকিবা, 12তো জড়িত হৈ থাকিম আমি, চ' একদম এই নামটোৱে তোমালোকৰ থাকি গ'ল আৰু। য়েছ, কাৰেক্ট, একদম ফ্ৰীডম স্কোৱাড আহি গ'লো, বঢ়িয়া, গ্ৰেট, বঢ়িয়া। তো আমি এতিয়া ষ্টাৰ্ট কৰোঁ। তো এই চেপ্টাৰটো হ'ল, যোনে লিখিছে তেওঁৰ ৰাইটাৰজন হ'ল কোন? অথৰজন হ'ল APJ আব্দুল কালাম। তেখেতক আমাৰ মিছাইল মেন বুলিও জনা যায়, আৰু তেখেত আমাৰ প্ৰেচিডেণ্টো আছিলে, হয়নে? তো এতিয়া এই যিটো আমাৰ মাই চাইল্ডহুড, এই যিটো এক্সট্ৰেক্টটো, এইটো ক'ৰ পৰা তুলি অনা হৈছে মোক ক'ব পাৰিবানে? ক'ৰ পৰা অনা হৈছে ক'ব পাৰিবানে? APJ আব্দুল কালাম ছাৰৰ যোনখন অটোবায়োগ্ৰাফি, মানে কি আছিলে আমাৰ অটোবায়োগ্ৰাফিখনৰ নামটো কি আছিলে? উইংছ অফ ফায়াৰ, হয়নে? য়েছ। আৰু চাবা, ইয়াতে বায়োগ্ৰাফি বা অটোবায়োগ্ৰাফিৰো কেতিয়াবা তোমালোকক কুৱেশ্যন সোধে। অটোবায়োগ্ৰাফি মানে যেতিয়া মানুহ এজনে নিজে নিজৰ বিষয়ে লিখে, সেইখিনিক কয় তোমাৰ অটোবায়োগ্ৰাফি। আৰু যদি কোনোবাই তোমাৰ বিষয়ে লিখি আছে, তেতিয়া সেইটো হ'ব তোমাৰ বায়োগ্ৰাফি, কাৰেক্ট। দ্য উইংছ অফ ফায়াৰ, য়েছ। তো এতিয়া আমি ষ্টৰিটো ষ্টাৰ্ট কৰোঁ। তো ইয়াতে তেখেতৰ ফটো তোমালোকে দেখি চাইছা, চোৱা। APJ আব্দুল কালাম was born in a middle class Tamil Muslim family. তো তেওঁ তামিলনাডুৰ এখন মানে মিডল ক্লাছ মুছলিম ফেমিলিত জন্ম হৈছিলে, ক'ত? ৰামেশ্বৰম, ইন দ্য ফৰ্মাৰ মাদ্ৰাছ ষ্টেট, ঠিক আছে? তো তেওঁ তামিলনাডুৰ ৰামেশ্বৰমত তেওঁৰ জন্ম হৈছিল। হিজ ফাদাৰ জাইনুলা বেদিন was not highly educated nor wealthy, but was known for his wisdom, honesty and generosity. Okay? তো তেওঁৰ দেউতাকটো যদিও ৰিচ নাছিলে, ধনী নাছিলে, কিন্তু তেওঁ কি মানে আৰু হাইলি এডুকেটেডো নাছিলে, কিন্তু তেওঁ যিখিনি জ্ঞান, যিখিনি তেওঁৰ সাধুতা, অনেষ্টি, আৰু যিখিনি তেওঁৰ জেনেৰচিটি, মানে দয়ালুভাৱ, যিখিনি ভাৱ, while his mother Ashiamma was kind and caring. আৰু মাকজনী খুব আছিল কাইণ্ড আছিল, দয়ালু, আৰু খুব কেয়াৰিং, মানুহক খুব মৰম কৰে। তো তেওঁ তেনেকুৱা এটা ভাল ফেমিলিৰ পৰা আব্দুল কালামে বিলং কৰে। কালাম গ্ৰিউ আপ ইন এ লাৰ্জ এনচেষ্ট্ৰেল হাউচ মানে যিটো আমি ককা আইতাৰ পৰা যিটো পাওঁ, পৈতৃক সম্পত্তি বুলি যিটো কওঁ, ককা আইতাৰ পৰা পোৱা, মানে তেনেকুৱা পূৰ্বপুৰুষৰ পৰা পোৱা এটা ঘৰ এটাত তেওঁ আছিলে। অন মস্ক ষ্ট্ৰীট, মছজিদ গলি বুলি যিটো কয়, তাতে তেওঁ আছিলে, ঠিক আছে? And though his father lived a simple life, avoiding luxuries, যিমান বিলাসিতা আছে,
লাক্সাৰিছ মানে বিলাসিতা তো বিলাসী জীৱন এৰি তেওঁলোকে সদায় এটা সিম্পল লাইফ জীয়াইছিলে তেওঁৰ দেউতাকে দা ফ্যামিলি হ্যাড অল নেসেসারি কমফৰ্টছ আৰু নেসেসারি মানে গোটেই প্ৰয়োজনীয় যিখিনি বস্তু সেইখিনি গোটেই ফ্যামিলিটোত আছিলে কিন্তু বিলাসিতাপূৰ্ণ যিখিনি বস্তু সেইখিনি তেওঁলোকৰ তাতে কিন্তু মানে দেউতাকৰ সেই মানে যেহেতু তেওঁ এজন সিম্পল লাইফ বিচাৰিছিলে সেইকাৰণে তেওঁ বিচাৰা নাছিল এভয়েড মানে এৰাই চলা লাক্সাৰিছ মানে বিলাসিতা okay so during World War II time when Kalam was 8 years old he earned his first wages by helping his cousin Samsuddin distribute newspapers so World War time teo nijor cousin Samsuddinoko help korisile newspaper bilai ঠিক আছে okay next wa ki koise je his brother-in-law Jainulabdin inspired him by telling stories about the war and science আৰু তেওঁৰ brother-in-law মানে তেওঁৰ ভিনদেউ তোমাৰ জালালুদ্দিনে তেওঁ খুব ইনস্পায়াৰ কৰিছিলে যে ওয়াৰৰ কাহিনী কৈছিলে তেওঁ ঠিক আছে তাৰ পিছত তোমাৰ মানে কি বুলি কয় সায়েন্সৰ কাহিনী কৈছিলে which encouraged জুনে তেওঁ উৎসাহ জনাইছিল কাক কালামক টু ডেভেলপ কিউৰিয়সিটি মানে কৌতূহল মানে হল তোমাৰ কৌতূহল জগাইছিল আৰু এটো এনকাৰেজ মানে উৎসাহ দিয়া উৎসাহিত কৰা কালাম ইনহেৰিট মানে আৰু আমি যেতিয়া পূৰ্বপুৰুষৰ পৰা ইনহেৰিটেড যেটো বস্তু আমি মানে মা দেউতাৰ পৰা আমাৰ বংশ পৰিয়ালৰ পৰা ইনহেৰিটেড ডিসিপ্লিন এণ্ড অনেষ্টি ফ্ৰম হিজ ফাদাৰ ভেৰি ভেৰি ইম্পৰ্টেন্ট যে কালামে এপিজে আব্দুল কালামে কি ইনহেৰিট কৰিছিলে কি পাইছিলে ডিসিপ্লিন যেটো আমি মানে কি বুলি কয় নিয়মানুবৰ্তিতা অনেষ্টি সাধুতা পাইছিলে দেউতাকৰ পৰা আৰু কাইন্ডনেস আৰু ফেইথ যেটো এটা দয়ালু ভাৱ আৰু বিশ্বাস এই বস্তু দুটা পাইছিলে কি মাতৃৰ পৰা এতিয়া মই এই লাইনটো যেহেতু তোমালোকক মাজতে এটা কথা কও যেতিয়া তোমালোকৰ পৰীক্ষা পাতি শেষ হ'ব এই কিতাপখন উইংস অফ ফায়াৰ এই বুকখন প্লিজ মই তোমালোকক পঢ়িবলৈ ৰিকুৱেষ্ট কৰো কাৰণ এই ষ্টৰীটো অকল এজন মাত্ৰ কোনো সাধাৰণ ব্যক্তিৰ নহয় এই ষ্টৰীটো হল এজন অসাধাৰণ ব্যক্তি যোনে আমাৰ দৰে এটা মানে সাধাৰণ পৰিয়ালৰ পৰা আহিছে কিন্তু তেওঁ অসাধাৰণ ব্যক্তিত্বলৈ পৰিণত হৈছে ইয়াৰ পৰা এই ষ্টৰীটোৰ পৰা আৰু নৰমালি কেনেকুৱা হয় আমি মানে নিজৰ মা দেউতাৰ পৰা আমি মা দেউতাক আমি সদায় মানে তোমালোকে হয়তো নিজৰ দেউতা মাক বা খুৰা বা কাবাক মানে ককা আইতাক কোৱা শুনিছা বা আমিও নৰমালি কওঁ কিনো দিলা মোক এইটো নিদিয়া মোক মাহঁতে যেতিয়া আমাক কেতিয়াবা মানা কৰে আমি ডাইৰেক্ট মানে তেতিয়া মানে এটা খং উঠে ন যে কাৰণ মাহঁত দেউতাহঁতেতো আমাৰ ভালৰ কাৰণেও ক'ব কিন্তু কেতিয়াবা আমাৰ এনেকুৱা খং হয় এইটো তুমি মোক দিব নোৱাৰা কিনো দিলা মোক তুমি সেই কথাটো আমি কেতিয়াও মা দেউতাক বা নিজতকৈ ডাঙৰ লোকসকলক ক'ব নালাগে কিয় কোৱাচোন আমি আমাৰ মা দেউতাৰ পৰা সদায় ভাল গুণখিনি ল'ব লাগে আমি যদি আজি এপিজে আব্দুল কালাম ছাৰৰ পৰা অনুপ্ৰাণিত হৈ এই বস্তুটো আমি যদি ভালকে মনত বহাই লও যে নৰমালি হলে কি হয় মানুহে পিতৃ মাতৃৰ পৰা ক'ব মোৰ মা দেউতাই মোক দুটা বিল্ডিং দি গল মোৰ মা দেউতাই মোক দুই জাগাত প্ৰপাৰ্টি দি গল হেতু নহয় আমি আমাৰ মা দেউতাৰ পৰা সদায় ভাল গুণখিনি ল'ব লাগে যেনেকৈ এপিজে আব্দুল কালাম ছাৰে লৈছে তেওঁ কি লৈছিলে নিয়মানুবৰ্তিতা ডিসিপ্লিন আৰু অনেষ্টি সাধুতাৰ গুণটো পাইছিলে তেওঁ দেউতাকৰ পৰা আমি এইবোৰহে ইনহেৰিট কৰিব লাগে মেটেৰিয়েলিস্টিক বস্তু ইনহেৰিট কৰি কোনো লাভ নাই গম পাইছানে কোন কিবা এটা দামী ফোন দামী ঘড়ী এইবোৰ লৈ কোনো লাভ নাই ল'ব লাগে আমি মা দেউতাৰ ভাল গুণখিনি আৰু মাতৃৰ পৰা তেওঁ কি লৈছিলে তেওঁৰ মাতৃ আছিল আশিয়াম্মা তেওঁ লৈছিলে বিশ্বাস ফেইথ আৰু কাইন্ডনেস দয়ালু যিখিনি মানে দয়ালু গুণখিনি তেওঁ পিতৃ মাতৃৰ পৰা লৈছিলে মই তোমালোকক ইখিনি আশা কৰো যে তোমালোকে যাতে তোমালোকৰ মা দেউতাৰ পৰা সদায় মা দেউতাৰ গাত থকা ভাল গুণখিনি আকোৱালি লোৱা লবানে মই যেটো কথা কৈছো শুনিবানে নাই এবাৰ মোক কমেন্টত জনা যে হয় মেম আমি কৰিম এটো
সেই ভাৰ্চুজ বিলাক সেই গুণ বিলাক তোমালোকে মা দেউতাৰ পৰা নিজৰ তাত আনিবা নিজৰ তাত সেইখিনি ফলো কৰিবা ঠিক আছে মনত থাকিব বস্তুটো আৰু এই বস্তুটো অকল তোমাৰ এই মই আজি ক্লাছটোত কৈছো এটো নহয় এটো দিস ইজ ফৰ ইয়োৰ মানে লাইফ টাইম গোটেই জীৱনটোত এটো মানে এপ্লিকেবল হ'ব ঠিক আছে এইখিনি কৰিবা তোমালোকে খুব লাইফত ভাল মানুহ হবা আমি এপিজে আব্দুল কালাম স্যাৰ কিমান ভাল মানুহ এজন মানুহ হিচাপে ভাল তেও নিজৰ কৰ্মৰ ক্ষেত্ৰতো ভালে তেও মানুহ হিচাপেও কিমান ভাল গতিকে এনেকুৱা এজন ব্যক্তিত্বৰ গৰাকী যিখিনি ফলো কৰিছিলে তো আমিও নিশ্চয় যদি ফলো কৰো নিশ্চয় আমি জীৱনত সফল হ'ম আৰু এতিয়াৰ পৰা মই অনুৰোধ কৰো কেতিয়াও নিজৰ মা দেউতাক কোৱেশ্চন নকৰিবা কি দিলা কি নিদিলা ওকে সদায় তেওঁলোকৰ পৰা ইনহেৰিট কৰিবা ভাল কোৱালিটিজ খিনি he had 3 close friends in childhood কি আছিল Ramanatha Shastri Aravindan and Shiva Prakashan okay despite belonging to different religions they live together with harmony মানে শান্তিৰে এটা তোমালোকক এটা কথা কও এপিজে আব্দুল কালাম তেখেত আছিল এজন মুসলিম সম্প্ৰদায়ৰ ব্যক্তি হয়নে কিন্তু তেওঁৰ বন্ধু কেইজন গুটেই কেইজন হিন্দু ঠিক আছে তো তেওঁৰ মানে তেওঁ কেনুকা এটা ধুনিয়া এটা সুন্দৰ পৰিবেশত ডাঙৰ দীঘল হৈছে হেতু এটা আমাৰ খুব ধুনিয়া মানে শিকিবলগীয়া কথা আৰু তেওঁ এটা কথা কৈছে যে যেতিয়া দেউতাকৰ মানে ৰামেশ্বৰম টেম্পলৰ যিজন মেইন পুৰোহিত আছিল প্ৰিষ্ট আছিল তেওঁৰ লগত তেওঁ আৰু এপিজে আব্দুল কালামৰ দেউতাক খুব ভাল বন্ধু আছিল তেওঁ তেতিয়াই মানে এই বস্তুবিলাক শিকিছিলে যে মানুহ হিচাপে আমি চাব লাগে ধৰ্মৰ ওপৰত ভিত্তি কৰি আমি কাকো মানে জাজ কৰিব নালাগে ঠিক আছে সেই কাৰণে আমি ইয়াতে দেখিছো যে তেওঁৰ তিনিওজন ফ্ৰেণ্ডে হিন্দু যদিও এপিজে আব্দুল কালাম স্যাৰ মুসলিম আছিল ওকে সো কিমান ধুনিয়া এটা ষ্টৰী তোমালোকে ভাবাচোন মই কলো নহয় এনেকুৱা ডাঙৰ মানুহৰ যদি মানে কই নহয় যে যিখিনি তেওঁলোকে দেখাই গৈছে তেওঁলোকৰ লাইফৰ পৰা যদি তোমালোকে শিকা নিশ্চয় তোমালোকে জীৱনত হয়তো এনেকৈ কেতিয়াবা খুব অসাধাৰণ ব্যক্তিত্বৰ গৰাকী হ'ব পাৰিবা আৰু গোটেই সমাজলৈও কিবা এটা দিব পাৰিবা One day a new teacher asked Kalam to sit on the back bench because he was a Muslim. নতুন টিচাৰ এজনে আহি ক'লে যে তুমি যেহেতু মুসলিম হয় তুমি পিছফালে বহাচোন তেনেকে আব্দুল কালামক কৈ দিলে যিটোৱে মানে তেওঁৰ বন্ধু কালাম আৰু তেওঁৰ বন্ধু ৰামানাথক খুব দুখ দিলে যে ইছৰাম তোমাৰ বন্ধুটোকে যদি এটা টিচাৰে তেনেকুৱা কৰি পালে যদি পিছত বহাই দিয়ে তোমাৰ কেনেকুৱা বেয়া লাগিব তো ৰামানাথা শাস্ত্ৰী's father Lakshmana Shastri the temple priest ঠিক আছে তো এই টেম্পল প্ৰিষ্টৰে পুতেক হল তোমাৰ ৰামানাথা তো তেওঁৰ strongly opposed this discrimination এই যে ভেদভাৱ discrimination মানে ভেদভাৱ এই ভেদভাৱটোক একদম তেওঁ মানে অপোজ কৰিলে অপোজ মানে নাকচ কৰা আৰু যেটো এটো তোমাৰ ভেদভাৱ কাৰণ ইমান ডাঙৰ ভেদভাৱ তেওঁ সহ্য কৰিব নোৱাৰিলে ভেদভাৱ কাৰণ আমি সকলো হল মানুহ প্ৰথম আমি মানুহ তাৰ পিছত আমাৰ ৰিলিজন আহে ঠিক আছে and asks the teacher to apologize মানে ক্ষমা বিচৰা sorry কোৱা for spreading social inequality যিখিনি সামাজিক যিখিনি এটা মানে কয় নহয় ইমবেলেন্স হৈ গল বস্তুটো যেতিয়া সৰু লৰা ছোৱালীৰ মনত তেনেকুৱা মানে কথা সোমাই যাব যে মানে আব্দুল কালাম মুসলিম কাৰণে তুমি হি আমাৰ লগত বহিব নোৱাৰে তেতিয়া গোটেই মাইন্ডসেটটো বদলি যাব তো সেই ক্ষেত্ৰত মানে লগালগ মানে টিচাৰজনক তেওঁ কথাখাৰ ভুলটো মানে দেখুৱাই দিলে আৰু ফিল কৰিলে যে এইটো কৰিব নালাগে ঠিক আছে মই এইবোৰ আহিগিনি গুছাই দিছো অলপ নেক্সট কালাম সায়েন্স টিচাৰ Shiva Subramania Iyer encouraged him to break social barriers মানে এইবোৰ যে লিমিটেশন বিলাক বেৰিয়াৰ মানে যিখিনি সীমা social barrier যিখিনি সামাজিক সীমাবদ্ধতা সেইবোৰ and develop the confidence to become equal to highly educated people আৰু কৈছে যে তুমি ইখিনি আত্মবিশ্বাস গঢ়ি তোলা নিজৰ ওপৰত যাতে তুমি এই হাইলি এডুকেটেড মানুহৰ দৰে নিজৰ জীৱনটো জিয়াব পাৰা কিমান ধুনিয়া এটা কথা কৈছে সো
তো তোমালোকে সদায় এই বস্তুটো যাতে মানে নিজৰ জীৱনত এপ্লাই কৰা আজি অকল চেপ্টাৰটো ক্লাছ 9ত পাইছো পঢ়ি গৈ আৰু মুকনো এই চেপ্টাৰটো আৰু জীৱনত নালাগে সেইটো নহয় প্ৰত্যেকটা চেপ্টাৰে তোমাক জীৱনত বহুত কথা শিকাই থৈ যায় আৰু এইটোৱে হ'ল তোমাৰ লিটাৰেচাৰ মানে সাহিত্যৰ এটা বহুত ভাল গুণ সাহিত্যই মানুহক মানুহ হিচাপে ভাবিব শিকায় গম পাইছা নৈতিক জ্ঞান যেখিনি বস্তু থাকে ভাল বেয়া সেইখিনি কিন্তু আমাক সাহিত্যই শিকায় তো গতিকে তোমালোকে এই চেপ্টাৰটো অকল যে কোৰ্সৰ এটা সিলেবাস তাৰ পিছত ৰাত গাই বাদ গাই ভুল যাও বুলি হেনকা যাতে নকৰা Once Iyer visited Kalam to his home for dinner, but his wife initially, আৰম্ভণিতে, ঠিক আছে, refused, মানে মানা কৰা, আৰম্ভণিতে, মানা কৰা এইটো, হা? To serve food, serve মানে যে খানা দি দিও, ভগাই বিলাই দিও, to a Muslim boy, যে সুব্ৰমণিয়মৰ ওয়াইফে কৈছে কি নাই নাই মইতো তেনেকে খানা দিব নোৱাৰো মুসলিম লৰা এটা however he যি কি নহক she later changed her attitude and served herself কিন্তু তেও গিৰিয়েকে যেতিয়া ক'লে তেও she realized her mistake আৰু তাই ক'লে যে ওকে মই এতিয়াৰ পৰা from next time I will not do this with Kalam and I will treat him equally like your other students মানে ঠিক আছে তেও খানা সার্ভ কৰিলে after India's independence was approaching মানে আহি থকা আগবাঢ়ি থকা Kalam wished to pursue মানে কলো কিবা এটা বস্তুৰ পিছত আমি যেতিয়া তাক ফলো কৰো খেদি ফুৰু হেতু pursue কৰা বুলি কয় মানে যেতিয়া আমি বস্তুটো পোৱা নাই higher studies so he decided to leave Rameshwaram to study Ramanathapuram এতিয়া তেওঁৰ লাইফত এটা টুইষ্ট আহিল যে তেও হায়াৰ ষ্টাডিজৰ কাৰণে তেও বাহিৰলৈ মানে কি কয় যে ৰামেশ্বৰমৰ পৰা ৰামানাথাপুৰমলৈ যাব লাগে Kalam's father supported মানে তেওঁক মানে ক'লে যে his decision তেওঁৰ যেটো কালামৰ ডিসিজন হেতুক দেউতাকে মানে সাপোর্ট কৰিলে সহযোগ কৰিলে তেওঁ সহযোগ কৰিলে আৰু এই লিভটোৰ অৰ্থ হ'ল এৰা LEAV leave and encouraged him to follow his dreams and grow independently আৰু দেউতাকে ক'লে যে তোমাক মানে তুমি তোমাৰ follow your dreams and grow independently মানে তুমি ডাঙৰ হোৱা একদম স্বাধীনভাৱে ডাঙৰ হোৱা তুমি কাৰো অধীন নহবা ঠিক আছে he quoted মানে কি আমি যেতিয়া কোনোবা ডাঙৰ মানুহৰ কথা এটা আমি নিজৰ লাইনত মানে কি কই নিজে কওতে আমি কও যে অমুকে কৈছিলে তেনেকুৱাতে the words of Khalil Gibran তো Khalil Gibran এজন খুব ডাঙৰ মানুহ তেওঁৰ কোট এটা ক'লে যে reminding Kalam's mother that children must pursue their own paths in life যেহেতু আমাৰ মা বিলাক কেনেকুৱা হয় খুব বেছি ইমোশনাল হয় হয়নে নহয় আমাৰ দেউতা বিলাকে কি হয় যদিও তেওঁলোক ইমোশনাল কিন্তু তেওঁলোকে আমাৰ কেতিয়াও মানে আমাক অলপ তেওঁলোক মানে ইমান হেৰি নহয় মানে আমাৰ মা বিলাক অলপ মেন্টালি মানে কোন মনৰ পৰা খুব আমাৰ কথা যেতিয়া খুব বেছি ইমোশনাল হৈ যায় তো দেউতাকে বুজি পালে যে তেউটো পুতেকে মাটি সন্তানে নিজৰ ভালৰ কাৰণে যাব ওলাইছে এই মাকে হাজাৰ হলে অলপমান মনটো দুখ কৰিছিলে তেতিয়া মাকক বুজাবলৈ তেও কোট কৰি খালিল গিব্ৰানৰ কথাটো কৈছিলে কি কৈছিলে যে children must pursue their own paths in life যে লৰা ছোৱালী সদায় নিজৰ ৰাস্তা জীৱনত নিজেই উলিয়াব লাগিব নিজে নিজৰ সপোনৰ পিছত দৌৰি সেই ৰাস্তাটো উলাব লাগিব মা দেউতাই উলাই দিয়া ৰাস্তাত সদায় থাকিলে নহব যেটো তুমি ভাল পোৱা follow your passion follow your dreams তো দেউতাকক সেই কথাষাৰ দেউতাকে কৈছিল এটো সো এপিজে আব্দুল কালাম স্যার যেটা সৰু আছিল মাক আশিয়াম্মাৰ লগত আৰু তেও এখন তেও যেটো মৰাৰ আগৰ প্ৰায় ৰিসেন্ট মানে ফটো আৰু মৰাৰ আগৰ ফটো আৰু এখন তেওটো ঢুকালে বহু বছৰ আগতে তো the chapter shows how strong values religious harmony ঠিক আছে মানে আমাৰ দেখিনি স্ট্ৰং মানে আমাৰ দেখিনি নীতি আমাক দেখিনি শিকাইছে ভ্যালু খিনি আমাক মা দেউতাই ৰিলিজিয়াছ হাৰমনি কেনেকৈ আমি বেলেগ বেলেগ ধৰ্মৰ মানুহে একেলগে শান্তিৰে জীয়াই থকা discipline নিয়মানুবৰ্তিতা and supportive teacher shaped
Kalam's character and future success. Aru supportive ter teacher bilako khub bhal asile koisile je pursue your goal tenekwa to gotike ter career ar success at keneko অনুপ্ৰেৰণা যোগাইছে Central idea to the chapter highlights how family values, good teachers, hard work, and communal harmony shape a children's personality and help him achieve success in life. Kenekoi ei porial bujaise je kenekoi family er dikhini amar bhal শিক্ষা মা দেউতাই dikhini die amak শিক্ষা amar jibonot thoka bhal শিক্ষা guru hokol amar ami কৰা কষ্টবোৰ আৰু কমিউনাল হাৰমনি আমি যে জাতি ধৰ্ম এবিলাকৰ মাজত মানে মিলাপ্ৰীতিৰে থকা এই শান্তিৰে থকা এটোৱে কি এটা বাচ্চাৰ পাৰ্সনালিটি মানে ব্যক্তিত্বৰ বিকাশ কৰে কাৰণ বাচ্চা এটাই যি দেখিব সেয়ে শিকিব and help him achieve success in life achieve মানে আমি পোৱা মানে তেও মানে কই নহয় তেও মানে সক্ষম হল success সফলতা সফল হ'বলৈ Kalam's childhood teaches us the importance of tolerance. Hojjagun. Tolerance mane. Hojjagun. Equality. Jitu amar homan jitu bhab hoine nohoy and determination. Jitu amar dridho protigya. Hua jitu swabhav etu amak Kalamor life e hikale. Buji pala chapter 2. Clear hoise ঠিক আছে আমি কোয়েশ্চন আনসার খিনি এবার ডিসকাস করব ইয়াতে সো হোয়াট কোয়ালিটিজ ডিড কালাম ইনহেরিট ফ্রম হিজ প্যারেন্টস কি honesty and self discipline from his father and faith in goodness and kindness from his mother যে সদায় এটা ভাল মানে বিশ্বাসটো সদায় মানে মানুহে ৰাখিব লাগে ঠিক আছে যে সদায় এটা বস্তুক আমি পজিটিভলি চাব লাগে সবটা বস্তুৰ ওপৰত বিশ্বাস থাকিব লাগে আৰু দয়া ভাব থাকিব লাগে হাউ ডিড Abdul Kalam earn his first wages keneke je world war timeot teo nijor cousin Samsuddinor logot newspaper distribute korisile mane bilai furisile distribute mane bilai fura biloa newspapers in Rameshwaram are capital likhiba Rameshwaramor কারণ এটো এটা প্রপার নাউন হয় নেম অফ এ পার্টিকুলার প্লেস বাই ক্যাচিং দ্য নিউজপেপার বান্ডলস থ্রোন মানে দলিয়াই দিয়া from a moving train এখন চলি থকা সেই সময়ত মানে কি তেহাতৰ তাতে কোনো স্টপেজ নাছিলে মানে স্টেশন নাছিলে তো চলি থকা নিউজপেপাৰৰ পৰা মানে কি বুলি কয় যে ট্ৰেইনৰ পৰা নিউজপেপাৰ বান্ডলটো দলিয়াই দি হিয়তে ক্যাচ কৰি তাৰ পিছত তাৰমানে হিয়তে পঠাই দিয়ে he earned his first wage মানে হল তোমাৰ এই বুলি কি কয় যে এইটো most এৰা বাহিৰি মই যদি অসমীয়াত কও ওয়ার্ডটো স্যালারি বুলি কম আৰু দৰমহা মজুৰি yes মজুৰি হা তেও মজুৰিটো পাইছিলে প্ৰথম next question who were Kalam's close childhood friends এটা ফ্ৰেণ্ডৰ ওপৰত তোমালোকক খুধিব পাৰে কোন কোন আছিল Kalam's close friends were Ramanatha Shastri Aravindan and Shiva Prakashan নাম কেটা মনত ৰাখিবা খুধে they belong to Orthodox Hindu families but shared a strong bond of friendship এটা orthodox বুলি কলে যেটো মানে একদম মানে ট্ৰেডিশনাল এটা হিন্দু ফ্যামিলি পৰা যত মানে তেওলোক খুব স্ট্রিক্ট নিজৰ নীতি নিয়মক লৈ তেনেকুৱা ফ্যামিলি কামৰ orthodox বুলি কয় জনে মৰি যাব নিয়ম না ভাঙে তেনেকুৱাতে ঠিক আছে কিন্তু তথাপিও তাহাতৰ ফ্ৰেণ্ডশিপটো খুব ষ্ট্ৰং আছিল তাহাতৰ বন্ড যেটো আছিল বন্ধুত্ব যেটো এনাজৰি হেডাল খুব মানে বহুত গাঢ় আছিল how did Shiva Subramania
Iyer help Abdul Kalam. So Shiva Subramania Iyer, Kalam science teacher, very very important. Monot rakhiba, encouraged him to break social barriers. Jikhini amar social samajik bhabe dia, amar jikhini amar hima eta banai dise. Jeneke ei chapter tot kenuka Hindu Muslimor majot teuluke mane ki hoy agor teacher jone eta mane bhedbhab korisile, discriminate korisile je APJ Abdul Kalam Muslim karone teuk koisile je tumi Hindu lora chali khinir logot bohibo নোৱাৰা, তুমি পিছফালে যাই বহা। তো এই কথাটো মানে আৰু এই তেওঁৰ কিন্তু সায়েন্সৰ টিচাৰ জনে খুব বেছি তেওঁ মানে ওপেন মাইন্ডেড আছিল আৰু তেওঁ এই বস্তুটো মানে তেওঁ বুজাই দিছিলে আৰু তেওঁৰ তাতে যেটো এপিজে আব্দুল কালামৰ তাত তেওঁ কৈছিলে যে তুমি সেলফ কনফিডেন্স মানে বিশ্বাস গঢ়ি তুলিব লাগিব। He motivated Kalam to aim high and become equal to highly educated people. আৰু তেওঁ এপিজে আব্দুল কালামক কৈছিলে যে তুমি মোটিভেটেড হৈ থাকা, এক মিনিট, তুমি জীৱনত মোটিভেটেড হৈ থাকা যে সদায় মানে কৰিম ভাল হ'ব, হয় না? and become equal to, আৰু তুমি যিমান আমাৰ পৃথিৱীত হাইলি এডুকেটেড মানুহ আছে তুমি তেওঁলোকৰ মানে সমান হ'ব লাগিব। গম পাইছানে? তো এটু গতিকে আমাৰ এই চ্যাপ্টাৰটো মানে খুব বেছি ইম্পৰ্টেন্ট হয়। মই তোমালোকক ক'লো নহয় এই চ্যাপ্টাৰটোৰ পৰা যিখিনি আমাক এপিজে আব্দুল কালামে দেখুৱাব খুজিছে তোমালোকে যদি নিজৰ লাইফত এপ্লাই কৰা, মই তোমালোকক ক'লো যে হয়তো আজি পৰা 10-20 বছৰ পিছত তোমালোকে তাৰে ফলটো পাবা, 10-15 বছৰ পিছত, আৰু তোমালোকে নিশ্চয় এদিন ক'বা যে গতিকে খুব এটা ইনস্পায়াৰিং ষ্টৰী মোৰ এতিয়াও মানে যদি মানে মই তোমালোকক এক্সপ্লেইন কৰি থাকোতে মোৰ গুজবাম্পছ উঠি গৈছে, মানে কেনেকুৱা মানে গা নোম হিয়ৰি যোৱা বুলি যে কয় যে মানুহৰ মাইণ্ডছেট এটা কিমান ষ্ট্ৰং হ'ব লাগে। যেতিয়া তুমি সফল হ'বা না তোমাক কোনো দৰকাৰে নাই যে তুমি কোনোবা ধনী বাপেকৰ সন্তান নেকি, তোমাৰ কোনোবা নেকি, কিন্তু তুমি এটা সাধাৰণ ঘৰৰ ল'ৰা বা ছোৱালী হৈও তুমি জীৱনত বহুত ওপৰত যাব পাৰা। ডিপেন্ড কৰে তোমাৰ মাইণ্ডছেটৰ ওপৰত, তুমি নিজক কিমান বিশ্বাস কৰা। গম পাইছা? তো এপিজে আব্দুল কালাম স্যার তেওঁ আমাৰ দৰে মিডল ক্লাছ ফ্যামিলি এটাৰ পৰা বিলং কৰিছিলে, কিন্তু তেওঁৰ যেটো মাইণ্ডছেট, তেওঁৰ ফ্যামিলি ভ্যালুজ, মাক দেউতাকে তেওঁক যিখিনি গুণ শিক্ষা দিছিলে, তেওঁৰ শিক্ষকসকলে যিখিনি তেওঁক মানে এটা পজিটিভ সাইড দেখুৱাইছিলে, আৰু তেওঁৰ নিজৰ কষ্ট, তেওঁৰ ফ্ৰেণ্ডছৰ যিখিনি বন্ধুবৰ্গই যিখিনি তেওঁক এনকাৰেজ কৰিছিল, এইখিনিয়ে তেওঁক জীৱনত মহান কৰি তুলিলে। আৰু প্লিজ তোমালোককো মই ক'লো এই কথাখিনি অকল চেপ্টাৰতে বাৰ মই কথাষাৰ কৈছো, মানে মই এনে কোৱা নাই যে এইখিনি বহুত ইম্পৰ্টেন্ট হয় লাইফৰ কাৰণে। নেক্সট, what happened when Kalam visited Subramania Iyer's house for dinner? তো যেতিয়া মানে সুব্ৰমণিয়া আয়াৰৰ ঘৰত গ'ল কি হ'ল, ঘৈণীয়েকে খানা দিব মানা কৰিছে হয়নি। ইনিশিয়াল আৰম্ভণিতে আয়াৰৰ ওয়াইফে কি refused to serve food to Kalam because he was a Muslim. However, Iyer served him himself. তো কি কৰিলে, কিন্তু আয়াৰে নিজে সার্ভ কৰি দিলে তাৰ সায়েন্স টিচাৰে। Later his wife realized her mistake and served Kalam with her own hands when he visited again. আৰু তেতিয়াৰ পৰা যেতিয়া কালামে নেক্সট যোৱা হ'ল তেতিয়াৰ পৰা ঘৈণীয়েকে নিজে সায়েন্স টিচাৰৰ ওয়াইফে নিজে খানা সার্ভ কৰিলে। What did Abdul Kalam decide to leave? Why did? কিয়? Rameswaram. তো after Second World War, Kalam wanted to pursue higher education. তেওঁ উচ্চ শিক্ষাৰ বাবে। Therefore, he decided to leave Rameshwaram and study at the district headquarters in Ramanathapuram. তো তেওঁ কি ক'লে যে তেওঁ হায়াৰ ষ্টাডিজৰ কাৰণে he wanted to pursue higher studies. That's why he decided to leave Rameswaram and study at the district headquarters in Ramanathapuram. তাতে যেহেতু ৰামনাথপুৰমটো ডিস্ট্ৰিক্টৰ হেডকোৱাৰ্টাৰ আছিল আৰু তাতে পঢ়া ক্ষেত্ৰত উচ্চ শিক্ষাৰ ক্ষেত্ৰত বহুত সুবিধা, so he decided to go there for higher studies. Clear? বুজি পাইছা? ঠিক আছে, মই পিডিএফটো দি দিম দিয়া, আজি মই নিজে পিন কৰি দিম দিয়া, চিন্তা নকৰিবা, মই দি দিম দিয়া। Okay.
Next, what advice did Kalam's father give him before he left home? Kalam's father encouraged him to follow his dreams. APJ Abdul Kalamor দেউতাকে তেওঁ কি কৈছিল নিজৰ সপোন পুৰাব কৈছিলে and grow independently আৰু মানে independently grow কৰিব দিছিলে তেওঁক জীৱনত ঠিক আছে He quoted the words of Khalil Gibran saying that children must pursue their own thoughts and paths in life. তো লৰা ছোৱালীয়ে নিজৰ জীৱনত নিজৰ চিন্তাধাৰা নিজৰ ভাবধাৰা আৰু নিজৰ ৰাস্তা সদায় উলিয়াই ল'ব লাগে বুজি পাইছা তো এনেকুৱা এজন ওপেন মাইন্ডেড খুব এনেকুৱা পিতৃ হলে আৰু আমাক জীৱনত কি লাগে হয়নে দুনিয়া আমাক কয় যে তুমি তোমাৰ সপোন পূৰণ কৰা সমাজে কি কয় মই কি বিচাৰো তোমাৰ কাৰণে হেতু নহয় তুমি কি বিচাৰা তুমি হেতু হোৱা So assertion reasoner question এই চ্যাপ্টাৰ টো যেতিয়া তুমি বুজি পাবা ন তুমি নিজে কৰিব পাৰিবা বুজি পালানে assertion reasoner question বিলাক ইয়াতে যে মই চ্যাপ্টাৰ টো বুজাই আছো সেইকাৰণে বাৰ কৈছো যে assertion reason এই question কেটা হল based on your understanding about the chapter বুজি পালা সো কোনোবাই যদি তুমি ভালকে এই চ্যাপ্টাৰ টো তুমি শুনি আছা কল্পনা বুজি আছা তেনে হলে নিশ্চয় assertion reasoner question answer খিনি 100% correct হ'ব কোনোবা 11 12 ৰো ইয়াতে আছে নেকি তোমালোকৰ আজি ক্লাস নাই 12 ৰ ক্লাস 12 ৰো কোনোবা আছে ইয়াতে ক্লাস 12 ৰ কোনোবা আছে নেকি ক্লাস 10 ও মা ক্লাস 8 ৰো বাপৰে বাপ খবৰ বাৰো চলিব ক্লাসটো আমি গোটেখিনি কভাৰ হ'ব লাগিব তেতিয়াহে ঠিকে আছে দিয়া কাৰণ এটো ক্লাস 9 ৰ কাৰণে হে নসো 9 ৰ খিনি প্লিজ কনসেন্ট্ৰেশন দিয়া ক্লাস 10 ৰ কিটা কিন্তু পৰীক্ষা দি আহৰি ঠিক আছে মোমেন্টৰ দি আছো মোমেন্টছৰ দি আছো ঠিক আছে দিয়া ঠিক আছে গম পাইছো মই তো এটো তোমাৰ এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন নেক্সট এতিয়া আহিলে লাষ্ট আমাৰ বিহেভিয়াৰ লাষ্ট চ্যাপ্টাৰ A visit to Kaziranga and Shivsagar. ঠিক আছে শিৱসাগৰ তো লিখিছে কোনে শ্ৰুতিমালা দুৱৰা তো তেওঁৰ নামটো মনত ৰাখি থবা কেতিয়াবা এক্সামত খুধি দিব পাৰে ওকে নামটো এক্সামত খুধি দিব পাৰে 18 ৰ নামটো খুধা দেখা যায় তো মই সকলোকে ৰিকুৱেষ্ট কৰো প্লিজ যাতে মনত থাকে at least confuse হ'ব লগা যাতে নহয় হা তো সোৱা কি ধুনিয়া পিকচাৰ মই তোমালোকৰ কাৰণে প্ৰভাইড কৰাইছো তো কি হল the chapter describes the exciting journey of two children lohit and trisha তাহাতৰ জাৰ্নি এটা যে তাহাতে ফুৰিব যায় হয়নে কাজিৰঙালৈ যেতিয়া শিৱসাগৰ যায় তাহাতে মানে ডিসাইড কৰিলে দেউতাকে যে আমি এক ৰাতি কাজিৰঙাত থাকি ফুৰিম শিৱসাগৰ who travel with their parents to Kaziranga National Park and Shivsagar during their holidays তো শিৱসাগৰ গলে আমি কাজিৰঙা হৈ যাব লাগে তো
তেওঁলোকে ভাবিলে যে আমি বন্ধৰ দিনত তেওঁলোকে প্ৰায় প্লেনিং কৰে বাহিৰত যাবলৈ তো ভাবিলে কি কয় যে আমি কাজিৰঙাত এৰাতি থাকিম আৰু তাৰপিছত আমি আৰামছে শিৱসাগৰ যাম So their father believed that children should know about the natural beauty and historical heritage of their own state. So he planned the trip. So তেওঁলোকৰ দেউতাকটো মানে খুব মানে এজন ইমান মানে উৎসাহী ব্যক্তি তেওঁ কৈছে যে মানুহে নিজৰ ষ্টেটখনক ভালকে জানিব লাগে বেলেগ জেগা চোৱাতকে ওকে সেইকাৰণে তেওঁ প্লেনিং কৰিলে So on their way to Sibsagar, the family stayed for a night at Kaziranga National Park. তেওঁলোকে এৰাতি কাজিৰঙাত থাকিলে which is famous for the great one-horn rhinoceros. তো আমি জানোৱে আমাৰ কাজিৰঙা এশিঙীয়া গড়ৰ বাবে বিখ্যাত হয় নে নহয় The next morning they entered the park on elephant back. তো তাহাতে হাতীৰ পিঠিত উঠি গ'ল তাৰপিছত which allowed them to see the vast grasslands marshes and wildlife clearly তো তেওঁলোকে গুটেইখিনি তাৰে যেটো মনোমোহা দৃশ্য তাৰে ওয়াইল্ডলাইফৰ বনৰীয়া জীৱ-জন্তু গুটেইখিনি দেখিলে আচ্ছা আচ্ছা ঠিক আছে তো জুনে তোমালোকে শিৱসাগৰৰ হয় তেওঁলোকে তো জানিবই বাৰু ওকে বাকি মই কাজিৰঙা যোৱা নাই মোৰো কাজিৰঙা শিৱসাগৰ গৈ এই দৃশ্যটো চাব খুব বেছি ইচ্ছা আছে দেই মই নিশ্চয় ভিজিট কৰিম প্লেনিং আছে বাৰু যোৱাৰ সময় পালে মই নিশ্চয় কৰিম They saw many animals and birds such as rhinos, deer, elephants, birds and other wildlife and enjoyed the rich variety of flora like water lilies and lotus. Flora mane ki hobo? Flower. Fauna mane animals. They learned that rhinos are herbivores june khai and eat grasses, leaves, fruits and water plants. তো তেওঁলোকে এই কথাটো গম পালে The family also learned that Kaziranga is home to 2/3 of the world's one-horn rhino দুভাগৰ এভাগ মানে rhino যদি আমি এভাগ তোমাৰ কাজিৰঙাত আছে and has one of the highest densities of tiger আৰু বাঘৰ মানে ঘনত্ব density মানে হল তোমাৰ ঘন মানে বহুত বেছি থকা বুলি কৈছে Kaziranga was declared a World Heritage Site in 1885 by UNESCO and later became a tiger reserve in 2006. Ebur MCQ খুদিব ebur পৰীক্ষাত ebure খুদিব examত সেইকাৰণে মন দিবা After their visit to Kaziranga The family contributed their journey to Sibsagar, an important historical town of Assam. তো শিৱসাগৰক আমি সকলোৱে জানো এটা এখন historical town হয় অসমৰ মানে ঐতিহাসিক চহৰ বুলি যদি মই কওঁ মানে ইতিহাসৰ লগত জড়িত On the way they crossed the Namdang stone bridge built by Ahom king Rudrasingha. তেওঁলোকে নামডাং stone bridge পালে আৰু কেতিয়া বনোৱা হৈছিল নামডাং stone bridge টো 1703 চনত Using a single stone. এতিয়া নামডাং মানে stone bridge খন এটুকুৰা পাথৰেদি বনোৱা বুলি কয় In Sibsagar they visited the Sibsagar tank Borpukhuri and the famous temples Shivadol, Vishnudol, Devidol which were built by Queen Ambika ঠিক আছে তো এনেকে তেওঁলোকে বহুত মনুমেন্ট ভিজিট কৰিলে They also saw historical monuments as Ranghar, an amphitheater used by Ahom kings to watch games, and Tolatal Ghar, a palace with underground tunnels. তো amphitheater মানে আগৰ দিনত কি আছিল মানে কিবা যুদ্ধ চাবৰ কাৰণে ৰজা বিলাকে মানে তেওঁলোকে ওপৰৰ পৰা চাই আৰু তলত এনেকুৱা মানে ফিল্ড টাইপ থাকে তো ৰংঘৰখন তেনেকুৱা আছিল আগৰ দিনৰ স্বৰ্গদেউ সকলে ৰংঘৰত উঠি মহজুজ তলত ৰংঘৰৰ বাকৰিত মহজুজ কণিজুজ হৈছিল তেওঁলোকে ওপৰৰ পৰা মানে সেই দৃশ্যবিলাক ৰজা সকলে স্বৰ্গদেউ সকলে চাইছিল আৰু তলাতল ঘৰক কি কৈছে তাতে খুব টানেল আছে মানে এনেকে তোমাৰ মানে তলে গলে মানে আগতে মানে হেৰি আছিল মানে বেলেগ জায়গা যাই উলাব পাৰি তেনেকুৱা
The family visited Gorgao Palace and learned about Saraido Moidams, the burial grounds of the Ahom kings and nobles. আৰু যেতিয়া আহোমৰ স্বৰ্গদেউসকল বা ডাঙৰ ডাঙৰ পদবীত থকা বিষয়াসকল ৰজাৰ অধীনত থকা বিষয়াসকল ঢুকাইছিল তেতিয়া এই চৰাইদেউ মৈদামতে তেওঁলোকক মানে বাৰিয়েল মানে পুতি থোৱা হৈছিল ঠিক আছে বাৰি কৰা হৈছিল During the trip the children also heard the story of Joymoti, a brave woman who sacrificed her life to protect her husband. Okay, তো জয়মতীৰ আৰু গদাপানীৰ কথা আমি জানো যে তেওঁ নিজৰ yes কি বুলি কয় দেশখন আৰু স্বামীক বচাবলৈ নিজৰ জীৱন ত্যাগ কৰিছে yes এমপি থিয়েটাৰ মানে ৰংগমঞ্চ কাৰেক্ট অসমীয়া কাৰেক্ট ৱৰ্ড হ'ব ৰংগমঞ্চ ভেৰি গুড কোনে দিলে কল্পনা গ্ৰেট কল্পনা okay during the etu ami chalo the journey was both educational and enjoyable hoithik aru anandodayak asil journey to helping Lohit and Trisha learn about Assam wildlife teoloke ki hikile Assamor wildlife jikhini amar ase jibo jontu gos gosoni gutei khini bikhoy gutei janile history itihas culture amar jikhini mane ami কি জি আমাৰ মানে কি ফলো কৰো আমি হয়নে নহয় এন্ড হেৰিটেজ আৰু যিখিনি আমাৰ মনুমেন্টস এইবিলাকো তেওঁলোকে গম পালে এটা সেন্ট্রাল আইডিয়াটো কি দা চ্যাপ্টাৰ হাইলাইটস দা ৰিচ নেচাৰেল বিউটি এন্ড হিষ্টৰিকেল হেৰিটেজ অফ আসাম এই চ্যাপ্টাৰটোৱে আমাক সুন্দৰ এটা নিদৰ্শন দিছে অসমৰ ৰিচ যিখিনি আমাৰ মনুমেন্টস আৰু যিখিনি হেৰিটেজ বা হিষ্টৰিকেল যিখিনি হেৰিটেজ আৰু নেচাৰেল বিউটিৰ ওপৰত It shows how traveling helps children learn about wildlife conservation মানে সংৰক্ষণ আমি wildlife কেনেকৈ মানে সুৰক্ষা দিব লাগে history and culture while enjoying new experiences আৰু তেওঁলোকে তাৰ মাজেৰে ইতিহাস আমাৰ কালচাৰ আমাৰ নীতি নিয়ম কি আমি পালন কৰো উৎসৱ পাৰ্বণ গুটেইখিনি জানিব পাৰি yes ঠিক আছে বৰিয়েল তো সমাধি বিলাক তেওঁলোকে আগৰ দিনত তেনেকে মৰাৰ পিছত বনাই থৈ দিছিল স্মৃতি হৌধ বুলিও কয় সমাধিক তোমাৰ বৰিয়েলক এতিয়া ইম্পৰ্টেন্ট কোৱেশ্চনছ কি why is Kaziranga park famous Kaziranga national park is famous for the great horn rhinoceros and its rich variety of wildlife and vegetation gosgosonikinik vegetation বুলি কৈছে which was Kaziranga when was Kaziranga declared a world heritage site in 1985 by whom by which organization UNESCO What is the Namdang Stone Bridge? Ki hoy? The Namdang Stone Bridge is a historic bridge built from a single stone slab during the Ahom period. To Ahom period or Ahomor Rajottor homoyot মাত্ৰ এটা টুকুৰা শিলেদি বনোৱা ব্ৰিজ বুলি কৈছে ঠিক আছে What are moidams moidam বুলি ক'লে কি হয় What are moidams moidams are burial grounds of the Ahom kings and nobles located mainly in Saraidew to Saraidew থকা এবোৰ স্মৃতি হৌধ মানে মৰাৰ পিছত তেওঁলোকৰ কাৰণে মেমৰিত কিছুমান এনেকে বনাই থোৱা হৈছিল বৰিয়েল গ্ৰাউন্ড ঠিক আছে তো তোমালোকৰ যদি ভাল লাগিছে নে বুজি পাইছা নে চ্যাপ্টাৰটো সকল বহুতে মোক ষ্টুডেন্টে ডিমান্ড কৰিছিল যে মেম ভিজিট টু মানে দা ভিজিট টু কাজিৰঙা লাগে বুজি পাইছা ওকে যদি বুজি পাইছা ভিডিওটো এবাৰ লাইক কৰি দিবা ঠিক আছে তেতিয়া গম পাম মই ঠিক আছে কালি আছে না ভাল হৈ যাব
আছো আছো মেমে পলোৱা বুলি ভাবা নেকি আছো তো মই আছো আৰু তোমালোকৰ কমেন্ট বিলাকো চাইছো কি কি কমেন্ট চলি আছে why is কাজিৰঙা ইম্পৰ্টেন্ট মই গুটেখিনি তোমালোকক ইম্পৰ্টেন্ট কোৱেশ্চনছ খিনি কি কাৰণে ইম্পৰ্টেন্ট হৈছে বিকজ ইট প্ৰটেক্টছ এন্ডেঞ্জাৰ্ড মানে বিলুপ্তপ্ৰায় এন্ডেঞ্জাৰ্ড মানে যোনে মানে ধ্বংস হ'বলৈ মানে উলাইছে আৰু ঠিক আছে বিপদত পৰা মানে যিখিনি এনিমেলক আমি প্ৰটেক্ট কৰিব লাগে সেইবিলাক যেনেকুৱা ওৱান হৰ্ন ৰাইনোচেৰছ এইবিলাকক বা গ্ৰেট ভেৰাইটি অফ ফ্লোৰা বহুত ফ্লাৱাৰ আছে ফনা এনিমেলছ এইবিলাকক মানে আমি কি কয় হেল্প কৰিব লাগে আৰু কনজাৰ্ভ কৰিব লাগে সংৰক্ষণ কৰিব লাগে কনজাৰ্ভ কৰা মানে সংৰক্ষণ কৰা হিষ্টৰিকেল প্লেচ কি আছিলে এইকেইটা মই শিৱসাগৰ টেংক যিটো বৰপুখুৰী শিৱাদৌল বিষ্ণুদৌল দেৱীদৌল ৰংঘৰ তলাতল ঘৰ গড়গাঁও পেলেচ এণ্ড চৰাইদেউ মৈদাম সুধিব পাৰে সো কোৱেশ্চনখিনি অলপ ফাষ্ট মই গৈছো সামাৰিটোত মই বেছি অলপ ইম্পৰ্টেন্স দিছো হোৱাট ইজ দ্য সিগনিফিকেন্স অফ ৰংঘৰ ইমান কথা পাতে কেইটাই বাপৰে বিয়নি মেল বৈছে দেখোন কমেন্ট সেকশনত হা গোটেই কেইটা একেবাৰে মানে ভাল একদম সেই যে আন্টি বিলাক যে বহাই যে তেনেকে একদম কালি আছে এক্সাম Okay. So, yet is significance to Rangghar moi di disu je it was an ancient amphitheater built during the Ahom period. The Ahom kings and royal families used it to watch traditional games and sports. Next it is the adventures of Toto moments ahi gol june khudi asila muk Okay. তো এটু লিখিছে রাস্কিন বোন তেও এজন খুব পপুলার এজন অথর হয় আৰু তেও স্পেশালি চাইল্ডৰ কাৰণে খুব সৰু শিশুসকলৰ কাৰণে খুব ধুনীয়া ষ্টৰী লিখে তেও তো এটু হল এটা মাংকিৰ ষ্টৰী যাৰ নাম হল টটো ওকে তো এটু টটক মই এবাৰ প্ৰেজেন্ট কৰি দিছো তোমালোকৰ সন্মুখত এইজন হল আমাৰ টটো কি ধুনীয়া নাম The story is about a mischievous মানে দুষ্ট baby monkey named Toto. ঠিক আছে দুষ্ট এজন monkey নাম তার নাম Toto whom narrator's grandfather brought from a Tonga driver for 5 rupees. তো কি হল narratorৰ ককাকে Toto 5 টকাত এজন Tonga driverৰ পৰা কিনি আনে আৰু যিহেত কিয় আনিছিল because his grandfather loved animals and kept many of them in his private zoo. আৰু অথৰৰ মানে narratorৰ ককাকৰ ঘৰত এখন প্ৰাইভেট জু আছিল যতে এনিমেলস বিলাক ৰাখে সো হি ডিসাইডেড টু এড Toto টু হিজ কালেকশন তে ভাবিলে বলো আৰু লৈ যাও টটোকো লৈ যাও তো Toto was a pretty monkey with bright eyes মৰম লগা আৰু চকু কিটা খুব উজ্জ্বল pearly white teeth দাঁত কিটা একদম মুকুটাৰ দৰে সাফা জিলিকে but he was also extremely naughty and mischievous বিৰাট সাংঘাতিক দুষ্ট তাৰ দৰে দুষ্ট আৰু নাই ঠিক আছে since the narrator's grandmother did not like animals এতিয়া এটা প্ৰবলেম আছিল কি narratorৰ আইতাকে আৰু এনিমেল ভাল নাপায় ককাকে ভাল পায় এনিমেল এতিয়া ককাকে হি কাৰণে ভাবিছে যে মনে টটক নি narratorৰ নামত লুকাই থৈছে যে grandmother নেদেখাকে Toto was first kept secretly in a small closet in narrator's room closet মানে আমি যে wardrobe বিলাক ৰাখো যে তো তাৰে আলমাৰি এটা থৈ দিলে Soon Toto created a trouble by tearing the decorative wallpaper. এনেকে wallpaper খন ছিঙি দিলে and narrator's school blazer into pieces চিৰ কৰি দিলে narratorৰ যেটো blazer মানে জ্যাকেট আছিল হেতু ফালি চিৰি টুকুৰা কৰি দিলে ইমান দুষ্ট হয় মানে টটোই মই গুটেখিনি ফটাফট মই কৰি আছো এইখিনি কৰি মই গ্ৰামাৰ খিনি কৰি তাৰপিছত ৰাইটিং খিনি কৰিছো ডোন্ট वरी কালি পৰীক্ষা ন সো মই গম পাইছো অলপ ফাস্ট কৰি দিছো ডোন্ট वरी যাতে তোমালোকৰ পৰীক্ষাৰ ৰিভিজন খিনি হয়
After this mischief, Toto was kept in a big cage. Toto eta big cage eta mane hajat mane eta pinjarat rakha hol in the servants quarter or servanter quarter rakha hol, also with other animals like a tortoise, rabbits, a squirrel and a pet goat. To ei baki animal ketar logot rakha. One day grandfather had to travel to Saharanpur, so he carried Toto in a black canvas bag to prevent him from escaping. তো ভাবিছে কি মানে ই যেহেতু ইমান দুষ্ট আৰু মাংকি বুলি ক'লেতো আমি জানো আৰু কেনেকুৱা হ'ব, তো গ্ৰেণ্ডফাদাৰে ভাবিলে যে ইয়াক লৈ যাওঁ মই লগত, লৈ যাই পেলাই ধুনীয়াকৈ মানে ই পলাবতো বেগত ভৰাই লৈ লৈছে। ডিউৰিং দ্য জাৰ্ণি টটো ষ্টাক মানে ফচি যোৱা, ষ্টাক হিজ হেড আউট অফ বেগ। তো ষ্টাক মানে এনেকৈ মাথাটো ডিঙিটো উলিয়াই এনেকৈ চাই আছে, উলিয়াই and frightened the ticket collector who charged grandfather 3 rupees 3 toka lale ticket collector to thinking Toto was a dog ta kukur buliba ke nai nai bhara diok 3 toka ta diok apuni kukur sukur loi eneke uthibo nohobo nohoy teneke। later Toto was accepted by grandmother ki mane grandmother e gom pale accept kori lele hobo aru eta animal যেহেতু monkey হলেও আর দুষ্ট হলেও রাখিম আৰু। keep it in the stable with Nana, the family's donkey। তো নানাৰ লগত ৰাখিলে, আস্ত্ৰাবলত ৰাখিলে। but Toto teased Nana and even beat her ears। ইমানে দুষ্টতা কানখনে কামুৰিব পাৰিলে ডংকিটোৰ, টটোই যায়। Toto loved bathing and would carefully test the temperature of the water before entering the bath and rubbing soap over his body। মানে একে মানুহৰ দৰে হি গা ধুই, গা ধুই পেলাই একদম মানে গাত চাবোন ঘঁহিব তেনেকুৱা টাইপ কৰে। এইটো ঠিক আছে। One day Toto almost boiled himself in a kettle while bathing because he liked the warm water too much। মানে গা ধোৱাৰ টাইমত বইল হৈ মৰিবই খুজিছিলে কাৰণ ই গৰম পানী খুব ভাল পায়। Toto's mischievous behavior continued। he once ate the family's পোলাও, গোটেই ফেমিলিৰ কাৰণে বনোৱা পোলাওখিনি খাই ডিছবিলাক গছৰ ওপৰত যে দলিয়াইছে, ঠিক আছে। Toto often broke dishes, clothes, curtains and other household items, causes great loss to the family। যেতিয়া গম পালে যে ইয়াক ৰাখা নাযায় আৰু ই বহুত বেছি অত্যাচাৰী। because of the damage and trouble caused by Toto, grandfather finally decided they couldn't keep him at home। কৈছে আমি ইয়াক ঘৰত নাৰাখো। in the end grandfather sold Toto back to the same tonka driver for 3 rupees। 3 টকাত বিক্ৰী কৰিলে, যা तुम्हारा monkey तुम ले लो। central idea কি, the story humorously মানে জমনিকে shows that wild animals cannot easily be tamed as pets। wild animal এটাক তুমি এনেকে টেম মানে বশ কৰা, এনেকে মানে পেটস ঘৰুৱা ডোমেষ্টিক এনিমেল হিচাপে তুমি ৰাখিব নোৱাৰা, টেম কৰিব নোৱাৰা, বশ কৰিব নোৱাৰা, এটা অলপ টান হৈ যায়। তুমি বাহিৰৰ পৰা এটা ৰাস্তাৰ পৰা এটা ষ্ট্ৰে ডগ আনি তুমি চাবাচোন ৰাখিব, বেবি ডগ এটা ঘৰত ৰাখা আৰু সাডেনলি এটা ডগ এটা আনি ৰাস্তাৰ পৰা আনি ঘৰত ৰাখাটো ইটস ভেৰি মানে ডিফিকাল্ট টাস্ক। It also highlights এইটো আৰু দেখাইছে যে Toto's playful but destructive মানে ধ্বংসকাৰী। nature which finally forces the family to send him away। আৰু তাৰ এই বিহেভিয়াৰৰ কাৰণে ফ্যামিলিটো ডিসাইড কৰিলে যে ইয়াক বিক্ৰী কৰি দিয়াই ভাল, ইয়াক ৰাখিব নোৱাৰি, ঠিক আছে। তো ইয়াতে ইম্পৰ্টেন্ট তোমালোকক কোৱেশ্চনখিনি হু বট Toto from whom, এটো আমি সবাই জানোৱে হয় না নহয়। ইম্পৰ্টেন্ট কোৱেশ্চনখিনিও মই প্ৰভাইড কৰি দিছো। তো ক'ৰপৰা যেতেও মানে the grandfather bought Toto from a tonga driver for 5 rupees and not decided to keep him in his private zoo, হয়নে? and decided to keep him in his private zoo। কিনি আনি তেওঁ ভাবিলে যে প্রাইভেট জুত ৰাখিম। why was Toto kept secretly in the narrator's room? Toto was kept secretly because the narrator's grandmother didn't like animals, so grandfather wanted to hide Toto from her।
Next, etu saba. Why did the ticket collector charge extra fare for Toto? Because he thought Toto as a dog. Hoine? Etu grandfather mane tumar Totor appearance to hudibo pare. ঠিক আছে যে হি কেনুকো আছিলে যে তো এটু লং কোয়েশ্চনতো খুদিব পারে বাট শর্টত খুদিলে শর্ট কে লিখি দিব পারে যে টোটো আছে কাৰণ কিয় আমাৰ যিখিনি তোমালোকৰ সাপ্লিমেন্টাৰী ৰিডাৰ মোমেন্টছৰ কোয়েশ্চনখিনি 4 নম্বৰ আহিব লং কোয়েশ্চন সেই কাৰণে মই লং কে প্ৰভাইড কৰিছো যে টোটো was a pretty little monkey but extremely mischievous বহুত বেছি দুষ্ট আছিলে ঠিক আছিলে he had bright sparkling eyes pearly teeth which had often showed in a smile এটা হাঁহি থাকে ঠিক আছে his hands were quick and clever যেহেতু তোমার কি হয় বান্দর হয় থপিয়া এনা এটা স্বভাৱ আছে ঠিক আছে তো he caused a lot of trouble at the narrator's house হয়নে তো he কি কৰিলে he tore clothes broke dishes and damaged household items to বহুত কৰাৰ কাৰণে at last the grandfather returned Toto to his to the Tonga driver troublesome মানে একদম মানে জুনি দিগদারি দিয়ে ঠিক আছে ওকে ইয়াতেও why did grandfather decided to say তোমালোকক মই pdf টো প্রভাইড কৰি দিম ইয়াৰে নোটস খিনিও তোমালোকে পাই যাবা গ্ৰান্ডফাদাৰে কিয় ডিসাইড কৰিলে যে টটক আকো সেল ব্যাক মানে আৰু বিক্ৰী কৰি দিব টঙ্গা ড্ৰাইভাৰ তাতে because of the chaos মানে কোনে chaotic situation হি মানে ক্ৰিয়েটেড একদম বেছি মানে হুলস্থুলি এটা অশান্তি কৰি দিছিলে তো এটু মই তোমালোকে pdf টোত নিশ্চয় পাই যাবা এবাৰ আমি নেক্সট দ্য হ্যাপি প্রিন্স রিটেন বাই অস্কাৰ ওয়াইল্ড ওকে হ্যাপি প্রিন্স ইয়াতে এজন ৰজাৰ ষ্টেচুৰ কাহিনী হয় যত মানে এগম মানে স্কান মানে এখনৰ ৰাজ্যখনৰ মাজত থাকে আৰু যেতিয়া তে মৰিলে তেওঁৰ ষ্টেচুটো বনোৱা হল বনোৱাৰ পিছত তেওঁ কি দেখিলে যে যেতিয়া তে মৰিলে তেতিয়া হে তেওঁ ফিল কৰিলে যে মানে তেওঁৰ ৰাজ্যৰ মানুহবিলাকে কি প্ৰবলেম ফেস কৰি আছে ওকে নোটস খিনি দি দিম মই ক্লাছৰ পিছতে আগতেখিনি গুটে আজি পিডিএফ টো গুটে পাবা আজি আৰু লাষ্ট ক্লাছৰটো দি দিম হা ঠিক আছে দি দিম নিজৰ মাজতে ইমান কথা তোমালোকৰ ন বাপৰে বা ইমান কথা কিয় ইমান মানে পৰীক্ষা দিলা বাৰু ঠিকে আছে জুনে দিলা তাহাতৰটো তো দায়িত্ব আছে বাকি লগৰ বিলাকক অলপ পাস কৰিব দিও এক্সাম যদি হৈ গল ঠিকে আছে বাট ইমান যদি কথা পাতা তেনেহলে বেলেকৰ কি হ'ব তুমি কোৱাচোন এটো তো সেলফিশ বিহেভিয়ার হয় স্বাৰ্থপৰ মানুহে এইবোৰ কাম কৰে যিনে অকল নিজৰ কথা ভাবে মেৰা এক্সাম তো খতম अब दूसरों का खराब करते हैं हेनुका टाइप ना हेनुका तो কৰিব নালাগে না বাপৰে বাপ আমাৰো সেম মা পাপা মই বাইদেউ বা ঘৰত কোন আছে সখী পাতিছা দেন তোমালোকে ক্লাছটোত অলপ কনসেন্ট্ৰেট কৰা টিচাৰৰ এনেকুৱা লাগিব যে মই এনেহে পঢ়াই আছো নেকি ইহঁতৰ একো নাই ঠিক আছে তোমালোকৰটো এটা ৰেসপন্সিবিলিটি হয় নে নহয় এনেকে যদি স্পেমিং কৰি থাকা কথা পাতি থাকা কি হ'ব ব্রেক তো এতিয়া নোপোৱা আৰু ক্লাস ডাইৰেক্ট হেক কৰিম মই নক নিদু ব্রেক কাৰণ পৰীক্ষা নহয় কালি তোমালোকৰ কেনেকে ব্রেক দিও কোৱা এতিয়া তেতিয়া এটা দিলু হ'ব দিয়া আৰু পঢ়াছোন অলমান 10-12 ঘণ্টাৰ ক্লাস হলেহে আমি বহুত এটা গেপ লব লাগে 5-6 ঘণ্টাৰ ক্লাছত আৰু কিমান ব্রেক লবা কোৱাছোন 5 মিনিটছৰ মান পিছত দিম দিয়া মোক আগতে এখিনি হেক কৰিব দিয়া মই গ্ৰামাৰটো হেক কৰো তাৰ পিছত মই দি দিম তাকে ব্রেক না কাৰণ কালি বহুতৰ পৰীক্ষা আছে ঠিক আছে মই স্টার্ট কৰিছো চ্যাপ্টাৰটো
So a beautiful statue of the happy prince stood on a tall pillar in the city. So ki hol prince or happy prince mane ki sukhi raja. Teor story to mane ki teor jetu statue to city er majot bonwa asile. Pillar eta. The statue was covered with thin leaves of gold. Part keta je asil statue to etu asil honor. ঠিক আছে had two sapphire eyes ঠিক আছে তো চকু দুটা sapphire মানে বহুত ডাঙৰ পাথৰ ruby এটুক sapphire বুলি কয় and a ruby on the sword আৰু ruby একে sapphire ruby এবোৰ খুব এক্সপেন্সিভ পাথৰ হয় তো এবোৰ মানে অৰ্নামেন্টছৰ কাৰণে ইউজ কৰে তো তেওঁৰ swordত এটা ruby লাগি আছিল আৰু চকু দুটা sapphire one night a little swallow stopped near the statue while traveling to Egypt এতিয়া sparrow এটাই ইজিপ্তলৈ গৈ থাকোতে ষ্টেচুটোৰ তাতে ভাবিলে অলপ ৰেষ্ট লও The swallow discovered that the prince was crying. Swallow to gom pale je rozai do murti to erhon kandi ase khopke tar gat mane eta tupal poril. ঠিক আছে এজন সুখী ৰাজকুমাৰৰ কাহিনী প্ৰিন্স মানে কি আমাৰ ৰাজকুমাৰ তো কি হল তেও হে ৰাজকুমাৰে কি হৈছে তেতিয়া কান্দি আছিল and he could not see and he could see the suffering and poverty in the city কিয় যে তেও হে তেও ৰাজ্যত হৈ থকা দুখখিনি দৰিদ্ৰতাখিনি দেখি তেও চকুপনি উলাইছিল স্পেৰোটোৰ গাত যেতিয়া মানে স্পেলোটোৰ গাত স্পেলোটো হল এটা বাৰ্ড চৰাই যেতিয়া পৰিলে হি অলপ শক হৈ গল হে ভগৱান কি তেতিয়া দেখিলে যে হি ডিসকভাৰ্ড that the prince was crying when the prince was alive যেতিয়া প্ৰিন্স জীয়াই আছিল কাৰণ জিয়া মানুহটো আৰু মূৰ্তি তোমাৰ তেনেকে বনাই মানুহ তাকটো থিয় কৰাই থব নোৱাৰে তো যেতিয়া জীয়াই আছিল he lived happily in a palace মানে ৰাজপ্ৰসাদ did not know about the misery of poor people যি দুখ মানে দুখীয়া মানুহখিনি যিখিনি দুখ দুৰ্দশা আছিল মিজাৰি আছিল সেইখিনি তেও অলপো বুজি পোৱা নাছিল কাৰণ ৰাজপ্ৰসাদৰ পৰা তেনেকে মানুহৰ বিষয়ে মানে নাজানে গ্ৰামাৰ লৈ আছো The prince asked the swallow to help him gave his ruby to a poor seamstress মানে tailor ha jone kapur sapur silai whose child was sick ঠিক আছে তো মানে যার seamstress গৰাকীৰ বাচ্চাটোৱে খুব মানে বেমাৰ হৈ আছিল তো এটা ruby দি পঠালে the swallow also helped the poor playwright মানে জনে নাটক লিখে নাট্যকাৰ him one sapphire from the prince eye to kole that tumi please swallow tumi eta mur pora sapphire le in naitokar jonok playwright jonok help kora june phukote besera thandate thaki te nijor play khon natok khon likhi hek koribo pora nai another sapphire was given to a poor matchstick girl who had lost her matches ঠিক আছে তো হে মানে কি কই যে হেৰি বিলাক ম্যাথছৰ স্টিক্স কেইটাল ঠিক আছে তাই মানে নলাত পৰি গল ঠিক আছে তো হেইটো কাৰণে তাই কলে যে এইকো দি দিব লাগে এটা sapphire the prince then asked the swallow to remove the gold leaves তাৰ পিছত তাই মানে প্ৰিন্সে মানে swallow কলে যে তুমি এটা কাম কৰা এতিয়া মোৰ গাত যিখিনি সোণৰ পাত আছে তুমি হিখিনি যায় আমাৰ ৰাজ্যৰ যিমান দুখীয়া মানুহ আছে সকলোৰে মাজত ভগাই দিয়া আৰু তেওঁলোকক সহায় কৰা তেনেকে কওতে আৰু স্পেৰো জুনিও তেওঁৰ এই কথাখিনি মানিলে আৰু তেওঁ গুটেখিনিকে যায় হেল্প কৰিলে ঠিক আছে তো তেনেকে হেল্প কৰিলে তাৰ পিছত এটা খেল গ্ৰেজুৱেলি the statue become dull and gray যেহেতু তাৰ পৰা গুটেখিনি সোণৰ পাত ruby sapphire লৈ যোৱা হৈছে তেতিয়া মূৰ্তিটো লাহে লাহে ডাল হৈ গল but the poor people became happy কিন্তু দুখীয়া মানুহ বিলাক তো খুব সুখী হল হে সময়তে কি হল winter arrived ঠাণ্ডাৰ দিন আহিলে but the swallow decided to stay with the prince
instead of flying to Egypt. আৰু তেওঁ কি কৰিলে সোৱেলে ক'লে যে my lord বা my dear prince মৰমৰ ৰাজকুমাৰ আপোনাক এৰি মই কতো নাযাওঁ মই আপোনাৰ লগতে থাকিম মই ইজিপ্তলৈ নাযাওঁ because of the cold weather ঠাণ্ডাৰ দিনৰ কাৰণে সোৱেলটো কি হ'ল সোৱেল বাৰ্ডজনী কি হ'ল বাৰ্ডটোৱে মৰি থাকিলে চৰাইটো when the swallow died the prince laden heart broke into two pieces আৰু যিটো তেওঁৰ মানে হাৰ্ট আছিলে সেই অন্তৰ মানে সেই টুকুৰাত মানে ভাঙি টুকুৰা টুকুৰ হৈ গ'ল ঠিক আছে সোৱেলটোৰ লগতে প্ৰিন্সৰ হাৰ্টটো টুকুৰা টুকুৰ হৈ গ'ল বুজি পাইছানে ক্লিয়াৰ হৈছে নে চেপ্টাৰটো ঠিক আছে এটা মই তোমালোকক মিনিংটো কৈ দিওঁ ৰবা কাহা গয়া লেডেন হাৰ্ট মানে হ'ল এইটো তোমাৰ হ'ব গধু মানে বিষাদ ভৰা অন্তৰ আৰু গধুৰ অন্তৰ মানে দুখ ঠিক আছে সুধিব পাৰে পৰীক্ষাত গড মানে ভীষণ দুখ ঠিক আছে সেইটোক লেডেন হাৰ্ট ব্ৰক ইনটু টু পিसेছ দুভাগত ভাঙি গ'ল এই চোৱা ইয়াতে মই গ'ল্ড লিফ আছিলে এইবোৰ নি গোটেই দুখীয়াবিলাকক ৰাজকুমাৰৰ যিখিনি মানে দামী দামী সাফায়াৰ ৰুবি গ'ল্ড লিফখিনি স্পেৰজনীয়ে এই মানুহখিনিক হেল্প কৰিলে নেক্সট The mayor ordered the statue to be melted. কলে যে এই স্ট্যাচুটোৰ কাম নাই যে মেল্ট কৰাই দে মানে গলাই দে as it no longer beautiful ইটো আৰু ধুনিয়া হৈ থকা নাই and the last twist এটা কি God declared the swallow এটা ভগৱানে নিজৰ মেসেঞ্জাৰ এটা পৃথিৱীত পঠালে কৈছে যে মোৰ কাৰণে দুটা ভাল বস্তু লৈ আহিবি পৃথিৱীৰ পৰা সেই তেতিয়া সেই দুজনে swallow আৰু সেই প্ৰিন্সৰ হাৰ্টটো দেখা পালে ঠিক আছে তো কি হল গড ডিক্লেয়ার তেতিয়া ভগৱানে যেতিয়া গম পালে বা ইহতে দেখোন কিমান মহাত কাম মহৎ মানে এটা গ্ৰেট ওয়ার্ক কৰি পালে মৃত্যুবৰণ কৰিলে after that god declared the swallow and the prince broken heart the two most precious things in the city মানে হে পৃথিৱীৰ আটাইতকৈ মানে ধুনিয়া বস্তু বুলি কলে আৰু এইটো আইডিয়াটো কি দিছে জানানে the story shows the importance of love kindness strength sacrifice and compassion for the poor and suffering people যে আমি দুখীয়া দৰিদ্ৰ সহায় কৰিব লাগে দয়ালু হ'ব লাগে true happiness comes from helping others and sharing one's wealth not from luxury and selfishness ঠিক আছে তো মানে স্বাৰ্থপৰ আৰু মানে বিলাসীতাপূৰ্ণ জীৱনতকে আমি আনক সহায় কৰিহে জীৱনত সুখী হ'ব চেষ্টা কৰিব লাগে Why was the prince crying? A question kita swa. Prince kyo kandisile? Okay. To kyo? Because from his high position he could see the poverty, suffering and misery of the people in the city. Tate gute mane koina dukh khini dukh durdasha khini dekhibo parisile. How did the happy prince help the poor seamstress? কেনেকৈ হেল্প কৰিলে প্ৰিন্সে কেনেকৈ হেল্প কৰিলে যিজনী পুৰ সিমস্ট্ৰেছ আছিল যে the prince asked the swallow to take the ruby from his sword and give it to the poor seamstress whose child was sick and hungry তেওঁৰ সন্তানটো কি ভুকত আছিল আৰু বেমাৰী হৈ আছিল তো তেনেকৈ ক'লে যে তেওঁক সহায় কৰি দিয়া বুলি কওঁতে swallow বাৰ্ডজনী দি আহিছে Okay? ঠিক আছে 1 মিনিট ৰবা তোমালোকে এবাৰ ফটো মাৰি লোৱাচোন
Okay. Next Saba. Why did the prince give one sapphire to the playwright? Kyo dile? Because he was very poor, hungry and unable to finish his play due to the cold. Thandar utpatot teo nijor natokkhon likhi hek koribo para nai. ঠিক আছে হেতু Next, yate moi swallow to keneke mane describe the role of the swallow helping the poor people. Keneke korisile ei saba. Etia tumalokor porikhat ahibo pare keneke the swallow plays an important role in the story by helping the happy prince distribute his riches mane thon tokar bostu khini to the poor. At first kak help korisile মানে সোয়েলজনীয়ে কি ভাবিছিলে নিজৰ ফ্ৰেণ্ডৰ লগত সেলটোৱে ভাবিছিলে যে মই উৰি ইজিপ্ত যাম কিন্তু যেতিয়া তেও মানে মানুহৰ দুখখিনি শুনিলে আৰু তেতিয়া তেও কলে যে তেও মানে সহায় কৰিব দুখীয়া মানুহখিনি ফাৰ্স্ট তেও কি সোয়েলো ক্যাৰিড দ্য ruby to a poor seamstress one sapphire to a playwright মনত ৰাখিবা and another sapphire to a matchstick girl যোনে মেথ বনায় বিক্ৰী কৰে later he also distributed the gold leaves from the princess statue among the poor people in the city to porikhat hudibo pare kak kak disile ei tinita naam to mention koriba although the winter arrived the weather became extremely cold the swallow refused to leave the prince eventually he died because of the cold his loyalty and sacrifice make him one of the most touching characters in the story bahut important porikhat ahibo ঠিক আছে বুজি পাইছা ঠিক আছে নেক্সট এতিয়া withering the storm in Assam ঠিক আছে তেটো withering মানে তোমাৰ ফেস কৰা যে কিমান মানে কনফিডেন্ট হৈ পলে আমাৰ যোনজন ক্যাৰেক্টাৰ আছে ষ্টৰীটোত Assam মানে উৰিষ্যাৰ এটা জায়গা তাতে এই storm মানে ধুমুহা জাকক ফেস কৰিলে weathering the storm in Assam written by Hers Mandir ৰাইটাৰৰ নামটো মনত ৰাখিবা In October 1999 a super cyclone struck coastal Orissa causing massive destruction to jehetu Orissa khon ekhon coastal town hoy mane sagorer parat obosthito ekhon rajyo to tate ki hol dhumuha ahile 1999 thik ase Prashant a 19-year-old boy had gone to Assam ro Prashant hol ejon 19 bochoriya lora june Assam loi goisile thik ase তো হি তাতে জোৱাৰ লগে লগে তাতে হি এটা ধুমুহাৰ এই বস্তুখিনি মানে ঠিক আছে to visit a friend when the cyclone began he Assam জাগাখিনি লৈ গৈছিলে তেতিয়া মানে ধুমুহা জাক আহিলে that storm brought heavy rain and strong winds about 350 km/h বহুত জোৰে আহিছিলে the houses collapsed trees were uprooted and floods destroyed many villages আৰু flooded মানে বহুত village destroy কৰিছিল Prashant and his friends family took shelter মানে আশ্ৰয় লৈছিলে on the roof of the house to escape the rising flood waters ঠিক আছে তাহাতে ঘৰৰ ওপৰত এনেকে বহিছিলে they survived for 2 days in the cold rain tahate ei thandat borukhunor dudin mane survive korisile by eating tender coconuts from fallen trees thumuhar porijo gos bilakor pora coconut bilak tayoloke pai khaisile after the rain stopped Prashant
decided to search for his family in his village Kalikuda. তো কালিকুডাত থাকা মানে কি কইলে ফ্যামিলি হি মানে বিচাৰি গল কিন্তু প্ৰশান্তৰ মাকটো আগতে মৰিছে while traveling through flood waters he saw dead bodies of people and animals everywhere তো চাৰিওফালে মৰা মানুহ জীৱ-জন্তুৰ মৰা হ মানুহৰ মৰা হ while traveling এটুটো কলো when he reached his village he found that most houses were destroyed including his own home আৰু যেতিয়া গাঁৱত গৈ পালে কি হল জানানে তেওঁ দেখিলে যে গোটেই গাঁওখনৰ মানে ঘৰবিলাকৰ লগতে তেওঁৰ নিজৰ ঘৰটো ধ্বংস হৈ গৈছে ওকে ঠিক আছে মন দিয়া ইয়াৰে নোটস খিনি যেনুকৈ কোৱেশ্চন নাহক কিয় যাতে লিখিব পাৰা সো প্লিজ কনসেন্ট্ৰেট কৰা ক্লাছত কথা পাতি টাইম ওয়েস্ট কৰি লাভ নাই later he found his family members alive in a red cross relief shelter তো মানে যিবিলাক মানে এনেকা ন্যাচারাল যেতিয়া এনেকা ক্যালামিটি আহে বিপদ আহে তেতিয়া মানে আমাৰ মানে কি কয় যে গভৰ্নমেন্ট ফৰ ফালৰ পৰা এনডিআৰএফ ফৰ ফালৰ পৰা এনেকা ৰেস্কিউ ক্যাম্প বহাই দিয়ে তো তাতে ফ্যামিলি বিলাক পালে ডক্টৰ বিলাক আহি যায় many villagers had died and the survivors were suffering from hunger illness and lack of shelter তো একদম ভুকত বেমাৰ গুটেখিনি প্ৰশান্ত bravely organized a group of youth volunteers to help the cyclone victims আৰু প্ৰশান্তে কি কৰিলে তাৰ এনেকে গ্ৰুপ এটা বনালে বনাই গুটে মানুহখিনি হেল্প কৰিলে they arranged food cleaned the shelter and cared for injured people তো হিহতে সাফা কৰিলে কাৰণ ক্লিনলিনেস টু মেটাৰ কৰে তাতে ম উলাব গোন্ধ উলাব Prasant also helped the orphan children and widows মানে বিধবা মহিলা বিলাক and encouraged them to rebuild their lives ঠিক আছে তো সকলোকে হেল্প কৰিলে মানে কি ধুনিয়া এটা মহৎ কাম হয়নে নহয় তো মানে কৰিলে প্ৰশান্তে তো প্ৰশান্তৰো খুব ধুনিয়া ষ্টৰীটো এই ষ্টৰীটো কি বুজাইছে থ্ৰু হিজ কাৰেজ লিডাৰশিপ কাৰণ হিহতে কি এটা টিম বনালে এন্ড কম্পেশন দয়া যিখিনি ভাব দয়ালু করুণারে দয়ারে Prashant helped the villagers recover from the disaster মানে আমি যদি কো কি বুলি কম হেৰি আৰু কি বুলি কয় যেটো এটা বিপদ আৰু মানে ধ্বংস ডিজাস্টাৰ মানে ঠিক আছে সেন্ট্রাল আইডিয়া এটা কি কৈছে ষ্টৰীটোৱে সোৱা আজিকালি মানে কি হল সেন্ট্রাল আইডিয়া সেন্ট্রাল থিম এবাৰ খুব খুধে তো তোমালোকে যদি মনত ৰাখি থোৱা গোটে ষ্টৰীটো কিহৰ ওপৰত আছে তুমি ক'ব পাৰিবা তো দা ষ্টৰী হাইলাইটস দা কাৰেজ লিডাৰশিপ এণ্ড হিউম্যানিটেৰিয়ান স্পিৰিট অফ প্ৰশান্ত মানে যেখিনি মানৱ দৰদি মানুহক ভাল পোৱা এইখিনি তেখেতৰ যেটো মানে প্ৰশান্তৰ ক্যাৰেক্টাৰটো থ্ৰু দি আমাক দেখুৱালে হাৰ্ষ মণ্ডেৰে ডিউৰিং আ নেচাৰেল ডিজাস্টাৰ মানে প্ৰাকৃতিক দুৰ্যোগৰ সময়ত নেচাৰেল ডিজাস্টাৰ মানে প্ৰাকৃতিক দুৰ্যোগ ঠিক আছে দুৰ্যোগৰ সময়ত কেনেকৈ মানে তেও যিখিনি দেখুৱালে তেখেতৰ বীৰত্ব তেখেতৰ ব্ৰেভাৰী হেতু মানে খুব মানে এপ্ৰিচিয়েবল হয় আমি এপ্ৰিচিয়েট কৰিব লাগে ইট শোজ দ্যাট সেলফলেস সার্ভিস compassion keyword hoy kita de and cooperation mane etu ante sahay kora can help people overcome even the worst tragedies beat koi beya homoy amar jibonot ami par koribo paru jodi ami selfless serve kabak mane nisartho bhabe sahay koru doya korunare sao aru etu antok jodi sahay koru ami ji kono bipodor pora hat haribo paru clear hoise chapter 2 tumalokor ক্লিয়ার হইছে আৰু ইয়াতে মই কোৱেশ্চন আনসাৰ কি প্ৰভাইড কৰিছো যে প্ৰশান্তে কি কৰিছিল হেল্প কৰিবলৈ হি ডিস্ট্ৰিবিউটেড ফুড ক্লিন the shelter and help injured people how did Prashant help the orphan children Prashant gathered the orphan children and arranged shelter food and cared for them আৰু তেওঁলোকক খুব কেয়াৰ কৰিছিল তো এর ইম্পর্টেন্ট এটা সাইক্লোন describe the destruction caused by the super cyclone in Odisha এটু কোনোবাই কমেন্টত মই খুধাজন পাইছিলো কোৱেশ্চনটো এটু তোমাৰ আনসাৰটো মই প্ৰভাইড কৰি দিছো ওকে মই ঠিকে আছে বাৰু গুটেখিনি ক্লিয়াৰ আছে ভেৰি নাইস থিং যেটো তোমালোকৰ যদি ক্লিয়াৰ আছে কিন্তু অলপ হলে মই উপৰে উপৰে কৰি দিছো এইটো
This is your answer. June dise Kalpana Kolita. Etu this is your answer. Please likhi loba. Describe koriba ki hoy storm to aru ki tar destruction tar related ahileo tumi koribo pariba. Prashant aru tar leadership e kenekoi mane contribution courage dekhwai ki korile hetu tumalokok di disu moi. Etia a house is not a home. ঠিক আছে এটা মানে কই নহয় হাউস আৰু হোমৰ মাজত এটা ডিফাৰেন্স এটা হাউস বুলি ক'লে তোমাৰ হল যত মানে নরমালি এটা ইটা বালি ফিলৰ এটা ঘৰ হোম কেতিয়া হয় যেতিয়া আমি তাতে আমাৰ পৰিয়ালৰ লগত মা দেউতাৰ লগত ভাই ভনীৰ লগত থাকিব যাও হেতুহে আমাৰ হোম লিখিছে অথৰ কোন হল জেন গাউডিওসো ওকে অথৰৰ নামটো তো এতিয়া এই ষ্টৰীটো হল এজন মানে সৰু লৰাৰ কি হৈছিল the narrator was a high school student who felt lonely and uncomfortable in his new school after leaving his old one তো narrator কি হল আগৰ খৰচৰ এৰি পেলে নতুন স্কুলত আহিলে তো যেতিয়া নতুন এটা পৰিবেশত থাকো আমাৰ তেতিয়া কি হয় খুব lonely feel হয় he missed his old friends teachers and familiar environment which made it difficult for him to adjust to the new school. One Sunday afternoon, while he was doing his homework, his pet red cat was sitting on his papers. Eneke bohi asil tar copy kekhonor upor. Suddenly he noticed smoke filling the room. Thuaire room to abori dhorile. Ei dekhilane ebur thua. And he realized that the house had caught fire. Aru ghor tu jui loga boli he realized korile. The narrator and his mother quickly ran outside to save themselves from the burning house. Jui lagile narrator aru maka polale. Bolo ami ki boli ka polabale. His mother suddenly remembered the important documents and photographs of her late husband ran back inside to save. Teo make khopoke realize korle je teo mane author mane narrator deutakor মানে এই যেজন নেৰেটৰ দেউতাকৰ বহুত মেমৰিজ ফটো ফটো তাতে ৰুমটোত আছে যে মাকে লগালগ দৌৰিলে বসাবলে soon the firefighters arrived and rescued মানে উদ্ধাৰ কৰা the narrator's mother from the burning house তো মাকক ফায়াৰ ফাইটাৰে ৰেস্কিউ কৰিলে উদ্ধাৰ কৰিলে the fire destroyed almost all their belongings and the house was badly damaged আৰু গোটে ঘৰটো বেয়াকে ধ্বংস হৈ গল the narrator was very upset বহুত দুখ লাগিলে because his beloved pet cat went missing during the fire জুইৰ সময়ত cat তাৰ মেকুৰীটো প্ৰিয় মেকুৰীটো ক'ত গল narrator বিচাৰি নাপালে the narrator and his mother had to stay at the grandparents house after the incident the incidentor পিছত তাহাতে নিজৰ grandparentsৰ মানে narratorক লৈ গল grandparentsৰ ঘৰত ঠিক আছে When the narrator returned to school, jite narrator schoolot gusi gol, he felt embarrassed and different from the other students. Tar mane khub beshi dukh lagise gute bostu joli puri he. However, his classmates and teachers showed kindness and sympathy by giving him clothes, books, and other useful items. Gute joli jehetu sarkhar hoi gol, ter ekoi nei ghorkhonot teulokor karone eti. Their support helped him regain confidence. Regain mane aru আকৌ confidence আকৌ ঘুৰাই পোৱা বিশ্বাস আকৌ ঘুৰাই পোৱাত সহায় কৰিলে and feel accepted in the new school আৰু নিজকে মানে ভাবিলে যেহেতু নতুন স্কুলত সবে মানে ভাবিলে যে মোক এতিয়া সবে মানি চল মানে সকলোৱে মোৰ লগত ফ্ৰেণ্ডশিপ কৰিব after some time a kind woman brought his missing cat back কেইদিন মানৰ পিছত এগৰাকী মহিলা আহি পালে এটা হেই মেকুৰীটো অথৰক দিল narratorক দিলে which made the narrator extremely happy to narrator খুব ভাল লাগিল পেট জনি হেৰাইছিলে তেওঁৰ the narrator finally realized that a home is not just a building but a place filled with love care and support তেতিয়া যেহেতু তেওঁৰ পুৰণি ঘৰটো জ্বলি সাৰখাৰ তেওঁলোকে নতুনকে থাকিব ষ্টাৰ্ট কৰিল তেতিয়া তেওঁ ৰিয়েলাইজ কৰিলে যে হাউস মানে অকল তা বিল্ডিং হে হয় কিন্তু হোম হল which is filled with love, care and support. Hetu hai ghor hoy. Central idea ki the story shows that love, kindness and emotional support from people make a place a real home. Manuhor morom, doya, jotnore he ekhon thai khosa ghor hoy. Hekane a house is not a home. Eta building khore ghor hobo nware.
It also highlights the importance of friendship, compassion and hope during difficult times. যেতিয়া এটো কি বুজাইছে যে বন্ধুত্ব, করুণা আৰু আশা যেতিয়া আমি দুখৰ সময়ত আমি বেয়া সময়ত যিখিনি ধৰি থাকো ঠিক আছে তেতিয়া সেইখিনিহে বহুত বেছি ইম্পৰ্টেন্ট তো মই ইয়াৰে কোৱেশ্চন খিনিও তোমালোকক প্ৰভাইড কৰিছো what happened to the author's pet cat during the fire কি হৈছিলে the author's pet cat ran into the house during the fire and went missing which made the author very worried second কি how did the author's classmates help him keneke help korisile by giving him clothes notebooks school supplies and other necessary items after the fire destroyed his belongings mane bostu bilang how did the author finally get his cat back keneke a kind woman found the cat and brought it back to the author who recognized it immediately আৰু এটো হল তোমাৰ অথৰৰ ঘৰটো ইনসিডেন্টৰ ফায়াৰ ইনসিডেন্টটো যে অথৰৰ ঘৰত হৈছিলে তাৰে এটো 4 মাৰ্কছৰ সুধিব পাৰে পৰীক্ষাত ঠিক আছে The one Sunday afternoon, the author was doing his homework when he noticed smoke filling the room. The roof of the house had caught fire and flames spread quickly. The author and his mother rushed outside to save themselves. However, but the author's mother suddenly remembered the important documents and photographs of her late husband and went back into the burning house to retrieve them. Aru jate aru pabole. ঠিক আছে The author became very worried for her safety. Soon, firefighters arrived and rescued his mother, uddhar korile his mother from the burning home. The author was house. The fire destroyed most of their belongings, leaving them without a home. The author was very upset because his beloved cat had disappeared মানে নোহোৱা হৈ যোৱা during the fire ঠিক আছে 1 মিনিট ৰবা এটো পুনৰাই পোৱা বা ঘুৰাই পোৱা ৰিট্ৰাই হা আৰু মই ৰেস্কিউড টু কৈছো উদ্ধাৰ কৰা ৰাস মানে একদম মানে দৌৰি ওলাই যোৱা এটো এটা ইম্পৰ্টেন্ট হয় how did the author's classmates help him recover from the tragedy by giving him his the key মানে clothes notebooks হয়নে 4 মার্কসৰ সুধিব পাৰে পৰীক্ষাত ওকে এখিনি আছিল তোমাৰ মোমেন্টছৰ ক্লিয়াৰ হৈছে বুজি পাইছা এখিনি মোমেন্টছ আৰু বিহাইভ কমপ্লিট পয়েমটো তো আগতে লৈছিলৱে তোমালোকলেও মোৰ ফালৰ পৰা হাৰ্ট এটা বনাই দিলো সদায় তোমালোকে দিয়া নহয় বহুত বহুত মৰম আৰু হাৰ্ট কেনেকুৱা লাগিছে এটা হাৰ্ট yes grammar এতিয়া নিদু আৰু পৰীক্ষা ৰিজাল্টৰ টাইমত দিম দে হাৰ্ট হৈ গল এতিয়া পঢ়াই ৰবা ভাল লাগিছে
তো আমি এতিয়া ষ্টাৰ্ট কৰিম হা গ্ৰামাৰখিনি তোমালোকেও কিছুমান সুধি যাম আনসাৰ দি যাবা এক মিনিট ঠিক আছে তো ফাৰ্স্ট আমি ষ্টাৰ্ট কৰিম টেন্স মই কি কৰিম কোৱেশ্চনৰ লগতে তোমালোকক লজিকখিনি পিছত বুজাই বুজাই I write this letter since morning ঠিক আছে তো এটো হল তোমাৰ আমি তোমালোকে আনসাৰটো মোক লিখি দেখুৱাব পাৰিবানে ইয়াৰে I write this letter since morning কোৱাচোন তাৰ পিছত মই তোমালোকক লজিকটো বুজাই আছো কি হ'ব একদম মোৰ লাইফটো চাই নিশ্চয় ভাল মাৰ্ক স্কোৰ কৰিব পাৰিবা মই মিছা কোৱা নাই কথাটো কাৰণ নিশ্চয় পাৰিবা ওকে ঠিক আছে শুনা ঠিক আছে জুনে ৰোড দিছা সাবা শুনা এতিয়া শুনা মোক কথাখিনি মন দিবা সাবা আই ৰাইট এতিয়া সেন্টেন্সত এটো হল তোমাৰ প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স সো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সৰ স্ট্ৰাকচাৰটো হল সাবজেক্ট প্লাস হ্যাভ or has plus been plus verb ing এতিয়া ইয়াৰ কাম কি হল জানানে ইয়াৰ কাম হল পাষ্টত এটা কাম চলি আছে কাম এটা অতীতত আৰম্ভ হৈ বৰ্তমানলৈকে চলি আছে আৰু তাক কেনেকৈ চিনি পাম আমি সিন্স বা ফৰেৰে I write this letter since morning মানে I have been writing this letter since morning ক্লিয়াৰ বুজি পাইছা তাৰ মানে পাঁচটাত মই ৰাতিপুৱাৰ পৰাই লেটাৰ লিখাৰ কামটো ষ্টাৰ্ট হৈছিলে আৰু সেই কামটো মোৰ এতিয়াও চলি আছে yes I have been writing next you fail unless you work harder তুমি আনসারটো দিয়াছেন you fail unless you work harder until বা unless সে যদি সেন্টেন্স দুটা কানেক্ট কৰে তেতিয়া এটা যদি সিম্পল পাস্ট হয় এটো সিম্পল ফিউচাৰ হয় তেনেহলে তোমালকে উত্তৰটো মোক নিশ্চয় দিব পাৰিবা কি হ'ব উত্তৰটো মোক কৈ দিয়া until বা unless যদি দুটা সেন্টেন্সক এনেকে কানেক্ট কৰে এটো এটা সেন্টেন্স এটো হল তোমাৰ সিম্পল প্ৰেজেন্ট আৰু এটো হ'ব তোমাৰ তেতিয়া সিম্পল ফিউচাৰ মানে ইউ উইল ফেইল হ'ব তুমি ফেইল কৰিবা অন্যথা মানে যদিহে তুমি কষ্ট নকৰা তুমি ফেইল কৰিবা ক্লিয়াৰ বুজি পাইছা মই তোমাক এক্সামৰ কাৰণে যি যি ইম্পৰ্টেন্ট তেনেকে দিছো নেক্সট I have not seen him মই তেওঁক দেখা নাই since we liveৰ কোনটো ফৰ্ম হ'ব কোৱাচোন live স্কুল হ'ব নেকি এটোৰ আনসাৰটো কোৱাচোন কি হ'ব কোৱাচোন PW वाला তুমি ফিজিক্স वालाৰ নামটো লৈ নিজৰ নামটো লুকাই ৰাখিছা হয়নে শুনা তুমি এই কিটাৰ উত্তৰ দিয়া ঠিক আছে তুমি মোক প্ৰশ্ন সুধিছা মই উত্তৰটো দিম টেক কোৱেশ্চনৰ টাইমত বহুত বাৰ সুধি আছা কিন্তু ফাৰ্স্ট তোমাৰ এটো আনসাৰটো দিয়াছন তাৰ পিছত বাকি দেখা যাব yes বহুতে লিভৰ পাস্ট টেন্স লিভড লিখিছে লেফট লিভৰ পাস্ট টেন্স লিভড নহয় লেফট হয় okay I haven't seen him since we left school আমি স্কুল এৰাৰ পৰা মই তাক দেখা নাই okay okay next I dash
I not meet him for a week. Since আৰু for থাকিলে sentence to present perfect continuous বুলি কোৱা হয় তো ইয়াৰে আনসাৰটো তোমালোকে কৰিব ট্ৰাই কৰাচোন I not meet him for a week এইবোৰ এক্সামত আহিব Oops 4 মই 4 টো আগে 5 টো কোৱাচোন 4 টো কৰি আছো 5 টো কোৱাচোন Yes, 4 to মই লৈ আছো 5 to আগতে মোক কোৱাচোন এটো হ'ব তোমাৰ meet I have not met him মই তেওঁক লগ পোৱা নাই এসপ্তাহ ধৰি I have not meeting I have been meeting নহয় বা I have not been meeting নহয় I have not met মানে এবোৰ যেনুকা seen I not see him for a year I have not seen him met বা তোমালোকৰ no এইবিলাক verb বিলাক তোমাৰ কি হ'ল feeling verb এইবিলাকক আমি action word দি দেখাব নোৱাৰো তো সেই কাৰণে তো met হ'ব I have যদিও for আছে এটো আমি perfect continuous বুলি নধৰি perfect present perfect বুলিহে ধৰিম ঠিক আছে present perfect বুলিহে ধৰিম next এতিয়া number 4 if you neglect your studies you will fail again if তোমালোকে মনত ৰাখিবা if where তোমার unless until এবিলাকে দি যদি দুটা ক্লজক কানেক্ট কৰে ঠিক আছে তো এটা ক্লজ যদি সিম্পল ফিউচার হয় আনটো হ'ব সিম্পল প্রেজেন্ট তার মানে ইয়াতে কি হ'ব আনসারটো क्या होगा आंसर नेग्लेक्टे থাকিব কাৰণ কিয় নেগলেক্ট থাকিব কাৰণ সিম্পল যেটো আমাৰ সিম্পল প্ৰেজেন্ট টেন্সৰ স্ট্ৰাকচাৰটো কি সাবজেক্ট প্লাস v1 not v2 v1 এতিয়া next আহিলে number 6 the bus usually arrived here at 6 o'clock শুনা যেতিয়া মানে এটো তোমাৰ যেতিয়া তা মানে কি হল সিম্পল প্ৰেজেন্টৰ মই যদি কথা কও টেন্সৰ সিম্পল প্ৰেজেন্টে দুটা বস্তু বুজায় এটা হল অভ্যাসগত কাম যেটো habitual action আৰু এটা হল universal truth যেনেকা the sun rises in the east I go to school daily ইয়াতে সোৱা এটো usually daily এটো রেগুলার কাম হয় তা মানে এটো টেন্স টু কি হ'ব সিম্পল প্রেজেন্ট আর সিম্পল প্রেজেন্ট টেন্স কি হয় সাবজেক্ট প্লাস v1 তা মানে ইয়ারে আনসার টু কি হ'ব the bus usually arrives ne arrives yes এটো habitual এখানে arrives কারণ the bus তো থার্ড পারসন সিঙ্গুলার নাম্বার ক্লিয়ার বুঝি পাইছা arrive no arrives because the bus to is third person singular number so third person singular number present simple present tense verb pisot s ba es jog hoy jenuka I go to school daily but he goes to school she goes kom paisa na he she ba manuhar ram ria ebla goes hoy verb logot s yes lagibo for the present tense for our answer to etoy kolo if you neglect your studies you will fail তুমি যদি তোমার মানে পঢ়াশুনাখিনিক ইগনোর কৰা তুমি ফেল কৰিবা ঠিক আছে তা মানে if unless until এদি যদি দুটা ক্লজক কানেক্ট কৰা হয় তারে এটা যদি সিম্পল ফিউচার হয় আনটু সিম্পল প্রেজেন্ট ওকে নেক্সট when he entered my room I write a letter এটু আনসারটো কি হ'ব কোৱাচোন কি হ'ব কোৱাচোন আনসারটো পঠোৱা উত্তৰ কেটা লিখি কমেন্টত লিখা ফটাফট
ওকে এতিয়া বহুতে দিছে আনসাৰ was writing আৰু বহুতে দিছে I wrote a letter ঠিক আছে শুনা when he entered my room যেতিয়া হি মোৰ ৰুমত সোমাইছিলে এতিয়া চাবা পাষ্টত মানে দুটা কাম যদি একেলগে হয় হা তো এটা লংগাৰ একচন মানে ইয়াতে কাৰেক্ট হ'ব I was writing a letter এতিয়া মই সুধিছো কিয় হয় কৈ আছো তোমাক I was writing a letter মানে মই এখন যেতিয়া হি মোৰ ৰুমলৈ আহিছিলে মই এখন চিঠি লিখি আছিলো তাৰ মানে পাষ্টত যদি এটা কাম দীঘলীয়াকে হৈ থাকে আৰু এটা সাডেন নতুন একচন হয় সেই দীঘলীয়া কামটোৰ কাৰণে পাষ্ট কন্টিনিউয়াস যেনেকুৱা সাবজেক্ট প্লাস was were প্লাস verb ing যেহেতু এটো I হয় I ৰ লগত আমাৰ কি was হ'ব I were টো নহয় আৰু এটো সাডেন একচন হি এন্টাৰ্ড মাই হি মোৰ ৰুমত সোমাই আহিছিলে ঠিক আছে তো সেই সময়ত মই লেটাৰ এখন লিখি আছিলো এতিয়া নেক্সট নাম্বাৰ 8 টো কোৱাচোন কি হ'ব নাম্বাৰ 8 ৰ আনসাৰটো দিয়াচোন তো তোমালোকৰ এই পইণ্টটো কাৰেক্ট হৈছে নে জুনে I wrote লেটাৰ লিখিছিলা তাহাতে এতিয়া বুজি পাইছানে বুজি পাইছানে কাৰেক্ট ইয়াতেও দুটা অলপ কনফিউজ হৈছে আছো the match আচ্ছা ঠিক আছে এতিয়া আহিছে মানে মই তোমালোকক কৈছো যে হেল্ল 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 তোমালোকে যে এটো হেড কিছুমানে দিলে হেড স্টাৰ্টেড কিছুমানে দিলে বিন হেড বিন স্টাৰ্টেড তো এতিয়া তোমালোকে মোক কোৱা যে তোমালোকে কি ভাবি হেড বিন স্টাৰ্টেড দিলা জুনে দিলা আৰু বা হেড স্টাৰ্টেড কিয় দিলা মোক এবাৰ ইয়াৰে লজিকটো কোৱাচোন কাৰণটো মোক কোৱাচোন এবাৰ কোৱাচোন তেতিয়া আমি ভালকে ডিসকাস কৰিব পাৰিম কিয় হল মানে হেড স্টাৰ্টেড কিয় হল ৰিজন বলো কাৰণ মই তোমালোকক ইয়াৰে ৰিজনটো কম কিয় হল হেতু কাৰণে কারেক্ট কোনোবাই পল ডেকা ওকে পল ডেকা আছে বিফোর হলে হেড হয় ম্যাম কারেক্ট এতিয়া জুনে জুনে ডাউট আছে হেতে শুনা সাবা পাষ্টত যদি দুটা কাম হয় এগেইন শুনা যদি পাষ্টত দুটা কাম হয় দুটা কাম পাষ্টত যদি দুটা কাম হয় ঠিক আছে যেটো ফার্স্ট প্ৰথম কাম তো প্ৰথম কামটো past perfect হয় past perfect হয় আৰু সেকেন্ড টু simple past হয় সেকেন্ড টু simple past আৰু দুটা কাম হলে তাতে লাগিব বিফোর বা আফটার ঠিক আছে সো কি হল বিফোর আফটার থকা কমপ্লেক্স সেন্টেন্সৰ হা সো এটা ক্লজ যদি সিম্পল পাস্ট হয় আনটু পাস্ট পারফেক্ট হয় কাৰণে ইয়াতে হ'ব হেড স্টার্টেড এটুৱে আছিল লজিক তাৰ ভিতৰত এটু জানিব লাগিব বিফোর আৰু আফটার থাকিলে তুমি পাস্ট পারফেক্ট হ'ব যেটো প্ৰথমে হৈছিল সেই কামটো সেকেন্ডত হোৱাটো সিম্পল পাস্ট ক্লিয়ার বুজি পালা এবাৰ নেক্সট এটু কোৱা ইট ইজ টাইম ইউ গো হোম কোৱা কি হ'ব ইট ইজ টাইম ইউ গো হোম
ঠিকে আছে জুনে জুনে কৈছা কাৰেক্ট যাৰ অলপ ভুল হৈছে মই তাহাতকে কাৰেক্ট কৰি দিছো বঢ়িয়া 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 সি যদি ইট ইজ টাইম থাকে এইটো একদম স্ট্যাটিক কোৱেশ্চন হয় ইট ইজ টাইম থাকিলে তাৰ ভাৰ্বটো পাস্ট হয় ইউ ওয়েন্ট হোম ইট ইজ টাইম যদি থাকে তোমাৰ ভাৰ্বটো লগালো ভি2 ফৰ্ম হৈ যাব যিয়ে ভাৰ্ব নাথাকক কিয় correct next I shall wait here until he come back মই অলৰেডি এই ৰুলটোত কৈছিলো if unless until if unless until কি হ'ব আনসাৰটো yes if until বা unless যদি কানেক্ট কৰে দুটা সেন্টেন্সক এটা যদি এটো I shall wait simple future তো এটো simple present মানে কাম হি কামটো হ'ব নৰে হি কামছে হ'ব কিছুমান কোনোবাই কামস টু CIMES লিখিছা প্ৰভাৱন এমপ্লিফিকেশনতে আহিব তোমালোকক প্ৰভাৱটো এমপ্লিফিকেশনত মই তোমালোকক কৈ দিম বস্তুটো কি কি ইম্পৰ্টেন্স চাব লাগে নেক্সট I not take my breakfast yet কি হ'ব এটো কোৱাচোন I not take my breakfast yet সবা আৰু এটা কথা তোমাক কও যেতিয়া সেন্টেন্স এটা yet just now already বা just থাকে তেতিয়া চকু মুজি সেই সেন্টেন্সটো প্ৰেজেন্ট পারফেক্ট হেকানে I have not taken বহুতে কি কৰে I have taken not বুলি দিদে not to directly auxiliary verb পিছত আহিব I have not taken my breakfast yet মই এতিয়ালৈ মোৰ ব্ৰেকফাষ্ট খোৱা নাই এখিনি লিখি লোৱা ঠিক আছে ক্লিয়ার এখিনি বুজি পাইছা তোমালোকে ওকে সবা ইয়াতে মই মানে তোমালোকক পেপাৰৰে কিছুমান ইম্পৰ্টেন্ট উঠাই দিছো কাৰণ কালি তোমালোকৰ পৰীক্ষা ইমান দৌৰা দৌৰিকে তো তোমালোকক মানে গুটেখিনি নোৱাৰি আৰু আগতে মই তোমালোকক গ্ৰামাৰৰ দিছুৱে ক্লাস কোনটো বুজাই দিম এবাৰ কৈ দিবাচোন ৰবা নোটিছখন দি আছো ৰবা এটা এটাকে কোনটো বুজাই দিম মেম কেইটা বজাত স্টার্ট হয় তো বুজি পোৱা নাই কেইটা বজাত স্টার্ট হয় মানে इलेवन नंबर तो की बुझा নাই কি বুঝা নাই এবাৰ কবা দি আছো ক্ৰিয়েটিভ ৰাইটিং গোটেইখিনি দিছো ৰবা সাইড কাটি ফটো লৈ লোৱা তোমালোকে 5 নম্বৰটো
মই এখিনি বুজাই দিলুৱে তোমাক যে যিবোৰ সেন্টেন্সৰ তোমাৰ মানে কি হয় আনলেস আনটিলে দুটা ক্লজ থাকিব তেতিয়া এটা ক্লজ সিম্পল প্ৰেজেন্ট হলে আনটো সিম্পল ফিউচাৰ হয় এটুৱে আৰু তোমাৰ নরমালি পাস্ট তোমার বিফোর সরি সিন্স আর ফর থাকিলে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স হয় বাট যদি সেই ভার্ব কেটা অ্যাকশন ভার্ব নহয় ফিলিং ভার্ব হয় দ্যাট মিন্স নো সি হেট তাৰপিছত তোমাৰ মিট এইবোৰ হয় তেতিয়া সাপোজ এনেকুৱা she has been doing homework since morning এটো হল doing homework কৰাটো এটা অ্যাকশন ওয়ার্ক হয় কিন্তু I have not seen him for 2 years মই তাক 2 বছৰ ধৰি এটো I have not been seeing নহয় কাৰণ see to কি হয় অ্যাকশন ওয়ার্ড নহয় অ্যাকশন ওয়ার্ডকহে তুমি কন্টিনিউয়াস টেন্সত লিখিব পাৰা আদারওয়াইজ তুমি ফিলিং ওয়ার্ডক ফিলিং ভার্বক নোৱাৰা লিখিব This is the logic behind this one. Number 5 question. বুঝি পাইছা? ঠিক আছে। ঠিক আছে, ঠিক আছে। এবাৰ আহিলো আমি ভয়েস চেঞ্জ কৰিম এতিয়া কি হল ভয়েসৰ তোমালোকত কি আহিব মানে তোমাৰ পেসিভ টু তোমাৰ এক্টিভ টু পেসিভ এতিয়া মোক কোৱাচোন দে আস্ক দ্য বয় মেনি কোৱেশ্চনস দে আস্ক দ্য বয় মেনি কোৱেশ্চনস কি হ'ব কাৰেক্ট আনসাৰটো সাবা ভয়েস আৰু নেৰেশনৰ মই দুটাক প্ৰথমতে মিক্স নকৰো ঠিক আছে তো ভয়েস হল কি আমি যিকোনো এটা নরমাল সেন্টেন্স যত এটা সাবজেক্ট থাকে এটা ভার্ব থাকে আৰু এটা অবজেক্ট থাকে নরমাল সেন্টেন্সক তোমাৰ এক্টিভ ভয়েসত মানে যিমান নরমাল সেন্টেন্স আছে সকলোকে এক্টিভ ভয়েস বুলি কয় ঠিক আছে For example, I like coffee. শুনি লবা ভয়েসৰ ৰুলটো মই কফি ভাল পাওঁ এতিয়া ইয়াতে এটো হল I টু হল সাবজেক্ট who loves coffee I like টু হল verb what do I like coffee এটো হল অবজেক্ট অবজেক্ট হল যেতিয়া সেন্টেন্সটো পঢ়ি কি বা কাক বুলি প্ৰশ্ন কৰিলে whom বা which বুলি যেতিয়া what বা whom বুলি প্ৰশ্ন কৰিলে যেটো উত্তৰ পাও হেতু হল অবজেক্ট মই কি ভাল পাও মই কফি ভাল পাও এতিয়া তোমাৰ ফার্স্ট তুমি কি কৰিবা আইডেন্টিফাই কৰিবা the tense এটা কি টেন্সত আছে এটো প্রেজেন্ট টেন্স এটো প্রেজেন্ট ইনডিফিনিট present indefinite tense okay so is যদি present হয় তামানে আমি am is are plus v3 লাগিম এতিয়া সব active voice বা active অপৰা passive পৰতে মনত ৰাখিবা object আৰু subject সদায় interchange হয় তামানে এটা object যেতিয়া তুমি active voice এটা এটো মই a বুলি লিখিলো যেতিয়া passive বনাবা তেতিয়া object টো subjectৰ ঠাই লব তামানে এটা object কি আছে coffee তামানে এটো হৈ যাব তোমাৰ coffee হৈ গল এতিয়া coffee টো কি হ'ব কফিৰ লগত am is are কোনটো হ'ব যেহেতু এটো লাইক বুলি কতে এটো প্রেজেন্ট টেন্সত আছে কফি ইজ কফি আর নে কফি এম তো কফি ইজ হ'ব তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম লাইকড v3 হল এটা বাই প্ৰেপজিশন লাগিব বাই এতিয়া I becomes me কফি ইজ লাইকড বাই me I to me হ'ব she to her হ'ব they to them হ'ব he to him হ'ব it will remain same it to it থাকিব ক্লিয়াৰ linked নহয় liked okay বুজি পাইছা তো ফার্স্ট তো যদি মই চাও
the boy এটা object হয় was asked many questions by preposition লাগিব আৰু they becomes them by them ৰবা হা ভালকে লিখি দিছো ৰবা questions by them next the thief will be caught by the policeman এতিয়া simple future ৰ কথা হ simple future ত কি হয় will shall ৰ লগত be এটা লাগিব এটো আছে তোমাৰ by বুলি যেতিয়া দেখিলে এটো গম পালে এটো passive voice ত আছে তুমি ইয়াতে মানে active বনাবা এটো the thief will be caught by the policeman কি হ'ব আনসাৰটো কোৱা শুনা শুনা এটা বস্তু সদায় মনত ৰাখিবা তোমাৰ নেৰেশনত যেনেকে টেন্স চেঞ্জ হয় ভয়েসত কেতিয়া টেন্স চেঞ্জ নহয় তা মানে সিম্পল এটো কি will be মানে সিম্পল ফিউচাৰ will remain same হে কাৰণে এতে সবাই ইয়াতে কি হল আমি কি গম পালো যে পেসিভ ভয়েসত অবজেক্ট টু সাবজেক্ট হয় তা মানে ইয়াতে এটো object হবতে এতিয়া কি হব the policeman will catch the thief the policeman will catch the thief will catch the thief তেতিয়া হৈ যাব নে না যায় বুজি পাইছা ক্লিয়াৰ হৈছে yes theft নহয় theft to hoba noun thief surok thief কয় আৰু theft to কল চুৰি কাৰ্যটো theft নহয় thief there is a difference between the word thief এটো মনত ৰাখি থবা খুব most confusing হয় thief and theft thief মানে হল চোৰ আৰু theft মানে হল চুৰি কাৰ্য চুৰি কৰাটো theft বুলি কয় চুৰি কাৰ্য মনত ৰাখিবা মানুহটোক thief কয় কামটোক theft কয় ভালকে চাই লোৱা এবাৰ কনফিউজিং ওয়ার্ড হয় এইবোৰ এবোৰ কনফিউজিং ওয়ার্ড হয় দুটাই নাউন হয় কিন্তু মানুহজন হলে থিফ আৰু চুৰ কৰা কামটোক কয় theft ক্লিয়াৰ CBSE হলেও তোমাক এখিনি গ্রামার এবোৰ লাগিবই সেমে হয় অলমোস্ট দে CBSE হলেও তোমাৰ অলমোস্ট সেমে হয় আচ্ছা তোমালোকক ব্রেক লাগিব নেকি ব্রেক লাগিব তোমালোকক 10 মিনিটৰ এটা দি দিও নেকি কি কোৱা যায় তোমালোকে কলেহে মই দিম ওকে ওকে ঠিক আছে 10 মিনিট দিও 15 নিদু 15 হলে বেশি হৈ যায় 10 মিনিটস এটা ব্রেক দিছো হ্যাঁ 10 মিনিটস এটা ব্রেক দিছো 10 মিনিট পিছত তোমালোকে আহি যোৱা এটা কেইটা বাজিলে তোমাৰ হেৰি 20 25 ত আহি যোৱা হ'ব
7:25 আহি যোৱা অলপ চাৰ্জ দি লোৱা ফোন ঠিক আছে দিয়া
হেল্ল' মোৰ ফ্ৰীডম স্কোৱাড আহিলানে তোমালোকে সকলোৱে মই যে অলপ জলদি আহি গলো তোমালোকৰ কাৰণে আহিলানে সকলোৱে হেল্ল' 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 ক'ত গ'ল বাকীবিলাক পলাল নেকি লগৰবিলাক তোমালোকৰ আছানে নাই ঠিক আছে সো আজি বিশাল মই পিডিএফ খিনি ধুনিয়াকে পঠাই দিম ঠিক আছে চিন্তা নকৰিবা মই কমেন্টত পিন কৰি দিম মই দি আছো ঠিক আছে ওকে নেক্সট চাও এতিয়া ওকে চাবা আই নো এতিয়া তোমালোকৰ মই এটা কথাটো তোমালোকক ফাৰ্স্ট মানে ভয়েসৰ কথাটো তোমালোকক এবাৰ বুজাই দিও যেতিয়া সিম্পল প্ৰেজেন্ট হ'ব আচ্ছা মই টেন্সৰ লগতে তোমালোকক কৈ দিছো দিয়া নহলে তেতিয়া চাবা ইয়াতে এটো হল তোমাৰ সিম্পল ফিউচাৰ কি হ'ব যেতিয়া বি লাগিব এটো পেসিভ হয় কাৰণ আমি বাই প্ৰিপজিশনটো দেখিলো মনত ৰাখিবা এক্টিভ ভয়েসত কেতিয়াও আমি বাই প্ৰিপজিশন ইউজ নকৰো বাই প্ৰিপজিশন ইজ ইউজড অনলি উইথ দ্য পেসিভ ভয়েস মনত থাকিলে যে প্ৰিপজিশন বাইটো আমি পেসিভ ভয়েসত হে লগাম এক্টিভত কিন্তু কেতিয়াও নাথাকে ঠিক আছে এতিয়া চাবা I know your father well এতিয়া এটো তো সিম্পল প্ৰেজেন্ট টেন্স হয় এটা কথা কিন্তু এটা নোৰ লগত আমি প্ৰিপজিশন বাই নলগাও ঠিক আছে তো ইয়াতে কি হ'ব জাননে your father কাৰণ এটো অবজেক্ট হয় your father তো is যেহেতু এটো প্ৰেজেন্ট টেন্স your father ৰ লগত your father am your father are নহয় your father is known well to me ঠিক আছে তো আমি তোমাৰ দেউতাক মানে মই খুব ভালকে চিনি পাও বা known to me well বা known to me well বুলিও দিব পাৰো known to me your father is known to me well যে তোমাৰ দেউতাক মই খুব ভালকে জানো তোমালকে মনত ৰাখিবা এই know ভাৰ্বটো যেতিয়া দেখিবা এক্টিভ ভয়েসত তুমি প্ৰিপজিশন বাই নলগাবা তেতিয়া অকল টু হে হ'ব বা yes your father is well known to me হেতু হ'ব বা your father is known to me well এটু কারেক্ট নেক্সট আহিলে the poem was written by my sister এতিয়া এটু এটা সিম্পল প্ৰেজেন্ট টেন্স এতিয়া তোমালকে মনত ৰাখিবা বি ভাৰ্বৰ লগত যেতিয়া v3 থাকিব তেতিয়া এটু আৰু বাই প্ৰপজিশন থাকিব এটু পেসিভ ভয়েস মানে ইয়াক এক্টিভ কৰিম এতে কি হ'ব my sister এটু my sister তো হ'ব my sister এতিয়া simple present will remain same tense to change কৰিব নৰা was কি হ'ব বা সৰি ইয়াতে কি হ'ব এটো তোমাৰ পাষ্টত আছে তাৰ মানে এটো wrote হ'ব my sister wrote the poem my sister wrote the poem মোৰ ভন্টি বা বাইদেৱে সেই পয়েমটো লিখিছিলে তেতিয়া আমি পাষ্টত যেতিয়া দেখিলো তেতিয়া was বা were হ'ব এতিয়া the poem আছে হেকানি was হৈছে poems থাকিলে কিন্তু were হলহেতেন ক্লিয়াৰ এই পইণ্টটো বুজি পাইছা সিম্পল পাষ্টৰ পইণ্টটো বুজি পাইছা yes my sister wrote the poem very good এতিয়া next to try কৰাচোন we have completed the arrangement for the fair ঠিক আছে এটা present perfect হলে তাৰ লগত been লাগিব present perfect হক future perfect হক past perfect হক তাতে লাগিব been এতিয়া কোৱাচোন we have completed the arrangements for the fair কি হ'ব আনসাৰটো ট্রাই কৰাচোন সব বেটস খিনিৰ কথা নেক্সটত আমি ভালকে জনাম হা আমি ঠিক আছে অভিজ্ঞান মহন্ত নিশ্চয় জনাম চিন্তা নকৰিবা প্ৰথমতে
তোমালোকে ক্লাস 9 ৰ ইখিনি আনসাৰটো দিয়াছোন we have completed the arrangements for the fair মেলাৰ কাৰণে আমি গুটে arrangements complete কৰিলো yes correct the arrangements to তোমার হেতু হবো object the arrangements have completed এতিয়া have to তোমার plural হয় have completed for the fair by us but the arrangements have been completed for the fair হলে হৈ যাব কিন্তু তোমালকে by us to দিলো কাটি নি দিয়ে ঠিক আছে okay বা এনেকে দিব পাৰা হা এটু তোমাৰ বেছি আৰু কারেক্ট হ'ব আনসাৰটো কাৰণ লিটাৰেচাৰত আমি সদাই লিখিলে ভাল the arrangements for the fair have been completed by us ঠিক আছে ক্লিয়ার এটা নেক্সট ওয়া the patient is being examined by the doctor এতিয়া এটু কি হয় আর তোমালোকক বাই দেখি গম পালে এটু পেসিভ ভয়েস হয় প্লিজ ট্রাই টু আনসার দিস কোয়েশ্চন নাম্বার 6 কোয়েশ্চন কি হবে আনসারটো কোয়েশ্চন সোয়া মানে কথাটো কেনুকা কোনোবাই মানে দিছে গৌৰৱে খুদিছে না the arrangements are completed by us for the fair তেতিয়া মানে সেন্টেন্স টো কারেক্ট হয় কিন্তু সেন্টেন্সৰ পজিশনৰ এটা কথা আছে ন হেকাৰণে the arrangements of the fair have been completed by us এটো বেছি শুনি ভাল লাগে এনেকে আমি যেনেকে অসমীয়াত কলে মই ফুৰিবলৈ গৈ আছো ফুৰিবলৈ তেনেকে কলে অলপ মিসপ্লেস হৈ গলে ওয়ার্ড বিলাক মানে ভাল নালাগে শুনিবলৈ ন তো ভাষা এটা যিমান হুনকাল ধুনিয়াকে আমি কব পাৰো হেতুহে ইম্পৰ্টেন্ট ওকে সো এতিয়ালৈ গ্ৰামাৰৰ আমি টেন্স কৰালো এতিয়া ভয়েস কৰি আছো সাবা being to কেতিয়া লাগিব জানানে প্ৰেজেন্ট কন্টিনিউয়াস পাস্ট কন্টিনিউয়াস এতিয়া সাবা the patient is being examined by a doctorৰ লগত is হ'ব is being দেখিলে গম পাবা এটো কন্টিনিউয়াস টেন্স is examining the patient মানে ৰোগী এই ওয়ার্ডটো দেখিলে পেটিয়েন যেন পাই হয়নে পেশেন্ট টি টু স টাইপ সাউন্ড হইছে পেশেন্ট ক্লিয়ার বুজি পাইছা সো পরীক্ষা যেহেতু বেশি দিন নাই মই একদম তোমালোকক হল পরীক্ষার পার্সপেক্টিভৰ পৰা কৰাইছো হ্যাঁ নেক্সট কোয়েশ্চন the dog bites the strangers কি হ'ব কিটা আনসার কিটা পটাপট লিখাছুন লিখি মোক জনোৱা yes correct strangers to hobo tumar object hekane strangers or logot are hobo beaten by the dog correct next he was taken to hospital tak hospital loi loi jua hol he was taken মানে কোনোবাই লৈ গৈছে yes correct তুমি দেও লিখি দিব পাৰা they took him বা we took him এতে সাবজেক্ট দেও হ'ব পাৰে weও হ'ব পাৰে took him to hospital correct
কেতিয়াবা সাবজেক্টটো নাথাকিলে আমি বনাই দিব লাগে নিজে এটা correct very good took him to hospital tak hospitalot loi joa hol ঠিক আছে he becomes him next you should not raise this question now again models or logoto be hoy ঠিক আছে যেনুকা I can do it it can be done by me etu keneke hobo tene hole should to model hoy কোৱাচোন কি হব কোৱাচোন কি হব yes তো ইয়াতে this question to hobo tumar object he karone yate hobo this question should not be raised by whom by you now etia ei question to tumar dara sudha usit nohoy next the bridge was completed in record time again subject to nai question etia ami ki subject banai dim tate answer dia yes they logabo para ba the engineers logabo para to yate diba they was mane they completed the bridge in record time mane record time jikhini dia hoisil samoy hey timeor bhitorte teoloke bridge kon banai complete korile correct next they say that he is a saint ki hobo they say that he is a saint okay eneke likhibo para itu it is said that he is a saint etu koa hoy je teo ejon sadhu it is said that he is a saint ঠিক আছে they said বুলি কলে তোমালকে it is said next was a tiger killed by the hunter etu ki hobo etu olop tricky hoy ye ho gaya thoda tricky it is was a tiger object subject etia korasun e bohia answer dise thrubo joti bohia thrubo bohia hoise great baki bilakor pra mo bisaru answer bilak Gamer অলপ তোমাৰ ভুল হৈছে did the hunter kill the tiger বুলি কৈছা ৰবা মই তোমাক কাৰেক্ট কৰি দিও শুনা কাৰেক্ট শুনা তো এটো এটা কি past tense হা তো past যদি was were দি থাকে question interrogative মানে questionত যদি আহে voice was were দেখিলে তুমি লগালগ did লগাবা কাৰণ did to past tense did হৈ গল এটা the hunter did the hunter হল correct tar pisot did the hunter kill the tiger hunter to it শিকাৰী জনে টাইগাৰ টু মাৰিছিলে did the hunter kill the tiger did to তোমাৰ কি হৈ যাব did ৰ পিছত v1 হয় did
I don't like tea. He doesn't like tea. He does not likes নহয় do did does ৰ পিছত ভাৰ্বৰ সদায় ফাৰ্ষ্ট ফৰ্ম হয় আৰু যেতিয়া was দি থাকে তোমাৰ তাতে was দিয়ে নবনে তেতিয়া তুমি did ৰ হেল্প ল'ব লাগিব did auxiliary হেল্প ল'ব লাগিব বৰ্ষা তোমাৰো did the hunter killed নহয় did the hunter kill the tiger correct এই বস্তুখিনি ভুল নকৰিবা বহুত ইম্পৰ্টেন্ট তোমালোকৰ ভয়েস খিনি ক্লিয়াৰ হৈছে নে পাস হোপ কৰিবা দিয়া ধ্ৰুব চিন্তা নকৰিবা মই যিখিনি তোমাক তুমি যদি এতিয়াই জয়েন কৰিছা তেনেহলে মই আগৰ পৰাই ক্লাছখিনি আজি লৈ আছো যে প্লিজ এইখিনি এবাৰ চাবা মোৰ প্ৰজৰ ভিডিওটো চাবা 8 নম্বৰটো ঠিক আছে এতিয়া চোৱা he was taken to hospital তাক হস্পিটাললৈ লৈ যোৱা হ'ল তাৰ মানে ইয়াতে he হল সাবজেক্ট কিন্তু ইয়াতে তো অবজেক্ট নাই কোনে নিলে যেতিয়া সাবজেক্টটো মানে কোনে নিলে বুলি কলে মানে হাইড হৈ আছে ন তেতিয়া আমি নিজে তোমাৰ অবজেক্টটো বনাই দিম ঠিক আছে আমি নিজে বনাই দিম যে সাবজেক্ট এটা নিজে বনাই দিলো যে they took him to hospital suppose এনেকুৱা my pen has been stolen somebody has stolen my pen বুজি পালা তাৰ মানে আমি যেতিয়া সাবজেক্টটো হাইড হৈ থাকে মোৰ কলমটো চুৰ কৰি নিয়া হ'ল কোনোবাই মোৰ কলমটো চুৰ কৰি নিলে ওইটো নাও টু দেন নেৰেশনত হয় কোনে খুদিলে এইটো ফাৰুক নাও টু দেন নেৰেশনত হয় এতে নেৰেশন কৰা নাই নহয় আমি ভয়েস চেঞ্জ হে কৰিছো নেৰেশনত মানে এটো কাৰেক্ট হল হেতেন নেৰেশনত হলে কাৰেক্ট হ'ব নেৰেশনত হলে কাৰেক্ট হ'ব নাও দেন হ'ব কিন্তু আদাৰৱাইজ নহয় মনত ৰাখিবা এইখিনি বস্তু হা পৰীক্ষাত সুধিব ঠিক আছে পৰীক্ষাত সুধা দেখা যায় নেক্সট এবাৰ আহিলে ওয়ার্ড অর্ডার বহুত বেছি ইম্পর্টেন্ট ওয়ার্ড কেটা আমি কেনেকে মানে কারেক্ট ওয়ার্ড লিখিম কল দ্য কাউ ইজ ফ্রম বিফ মিট দা কি হ'ব কারেক্ট কেটা কোৱাচোন ও ভগৱান পলাশ কাকতি কি এনেকে কিবা একদম মানে ইমান দীঘল কিয় কষ্ট কৰি আছা তুমি ক্লাছত এবাৰ চোৱাচোন ওকে ক্ৰ নহয় ক্ৰ মানে কাউৰী এই মাৰব হৈছিল এইটাই মানুহ মাৰিবা এতে হ'ব দা meat from a cow is called beef কাউৰ মিটটোক বিফ বুলি কয় মই তোমালোকক নাম্বাৰিং কৰি দিছো এনেকে নেক্সট warm Eskimos very clothes wear সাবা তোমালোকে কি কৰিবা জানানে সাবজেক্টটো কি ইয়াতেটো কি হ'ব Eskimos wear সাবজেক্টৰ পিছত ভাৰ্ব থাকিব very clothes warm to নহয় very warm clothes বুজি পাইছে মিলাই চাবা বস্তুটো সেকেন্ড টু সোৱা on river Guwahati the stands Brahmaputra bank of the क्या होगा इसका आंसर কি হ'ব এটোৰ আনসার কারেক্ট ठीक है बढ़िया बरसा बढ़िया ओके ओके नेक्स्ट वा ऑन रिवर तो ये क्या गुवाहाटी stands on the Guwahati
stands on the bank of the river etu 8 hobo Brahmaputra 9 তোমালোকে এনেকে আনসারত কোশ্চেন পেপারত নাম্বারিং কৰি লবা তেতিয়া তোমালোকৰ ওয়ার্ড অর্ডার ফুল হলে কিন্তু কাটি দিব পরীক্ষাত Guwahati stands on the bank of the Brahmaputra river okay বা river Brahmaputra বুলিও দিব পারা ঠিক আছে তো এই বস্তুবিলাক মনত ৰাখিবা নেক্সট ওয়া are who this for you buying কি হ'ব এটো সোচন are who this for you buying are who this for you buying আৰু বাকি কেটাও কৰাচোন are you this for buying sorry are who this for buying তাৰপিছত মই তোমালোকক বুজাই আছো তো এতিয়া মই তোমালোকক কও তোমালোকক এৰে লজিকটো কম মই যেহেতু এটো এটা ইন্টাৰগেটিভ ওয়ার্ড সদায় হু টু আগত আহিব হুৰ পিছত এটা অক্সিলাৰি ভার্ব লাগিব হু আৰ ইউ টু তোমাৰ থাৰ্ডত আহিব মানে অক্সিলাৰি wh ওয়ার্ড অক্সিলাৰি ভার্ব তাৰ পিছত সাবজেক্ট Who are you buying? tar pisot buying this for. Who are you buying this for? Tumi kar karone mane etu kini asa. Who mane saba. Tumaloke word order jitia WH question ba M is are teneke WH aro how mane tumar jitia WH question hoy jitia how to connect hoy. ঠিক আছে তো তেতিয়া who to বা how to জি WH word এটো আগত আহিব তেতিয়া who are you buying this for তুমি এটো কার কারণে কিনি আছা WH word auxiliary verb subject to আহিব তাৰ পিছত main verb to আহিব তাৰ পিছত object to ঠিক আছে তো তুমি এটো কার কারণে কিনিছা এই বস্তুখিনি তোমালকে মনত ৰাখিবা ক্লিয়ার ঠিক আছে next question to swa report annual by read was principal week college the day on কি হবো report annual তা মানে এটো কি the annual report the subject to কি annual এনুকা লাগাইছে না প্রিন্সিপাল এটা কি বলি কয় যে প্রিন্সিপাল annual report এ তো প্রিন্সিপাল লগ মানে এটো তোমার was read মানে এটো কি হল প্যাসিভ ভয়েসৰ হয় সেই কারণে the annual report আমি মিলাই চাও the annual report তাৰ পিছত সাবজেক্টৰ পিছত ভার্ব আহিব was auxiliary verbৰ পিছত এটো হেল্পিং ভার্বৰ পিছত মেইন ভার্ব was read okay তাৰ পিছত by 6 হ'ব এটো by the principal মানে এটো 7 হ'ব the principalৰ দ্বাৰা on number 9 হ'ব occasion to কি on the বা on college week তা মানে প্ৰথমতে কি হ'ব subject plus helping verb তাৰ পিছত তোমাৰ main verb তাৰ পিছত তোমাৰ object আহিব object তাৰ পিছত phrase মানে group of words which doesn't have মানে any meaning এটা on the college week এটো তোমাৰ কি on college week কি তোমাৰ meaning form কৰিব মোক কোৱাচোন তো আমি এটো phrase বুলি কও
by the principal on college week এই যে কলেজ সপ্তাহ স্কুল সপ্তাহ থাকে নহয় হেতু কৈছে তোমাক স্কুল সপ্তাহ কলেজ সপ্তাহ থাকে যে হেতু কাৰণ তো ইয়াতে ওয়ার্ড অর্ডাৰৰ এটুৱে তোমালোকৰ ফান্ডা হল ক্ৰেক কৰা যে তুমি ফার্স্ট আইডেন্টিফাই দা সাবজেক্ট তাৰপিছত দেন আইডেন্টিফাই দা অক্সিলাৰি ভার্ব দেন দা মেইন ভার্ব তাৰপিছত দা অবজেক্ট and then the phrases next question looking eye for house him found new a etia tumalake subject to bisarasun yate ki hobo looking eye for house okay to yate subject to ki hobo tumar eye to subject hobo I subject tor pisat eta verb looking to verb to no hobo karon I logot m lagi bil hoten I for to hobo noare I house hobo noare I him I found to object hoy I found subject samane subject to verb palu moi paisilu object ki paisilu a new house hobo niki noy I found him moi tak paisilu look for mane hol bisari thoka looking for মই তাক পাইছিলো এটা বিচাৰি থকা এটা নতুন ঘৰ এটা টু হোমৰ 6 a নিউ হাউস বুজি পাইছা লজিক তো তোমালকে বুজি পাইছা নে যদি বুজি পাইছা এটা থাম্বস আপ দিয়া বুজি পাইছা নে কৰিব পাৰিবা নে কারেক্ট তোমালকে বুজি পাইছা নে প্ৰথমতে সাবজেক্ট তাৰ পিছত যদি তোমালকে সাবজেক্টৰ পিছত ভার্ব এটা আহে ভার্বৰ পিছত এটা অবজেক্ট আহে এটা ভার্ব থাকে দুটা টাইপৰ এটা হল অক্সিলাৰি ভার্ব আৰু এটা হল কি ভার্ব মেইন ভার্ব যেনুকা I am writing a story am to helping verb or auxiliary verb writing to hol তোমাৰ main verb continuous tense hot without auxiliary verb লিখিব নোৱাৰো suppose যেনুকা I writing a letter কব নোৱাৰো okay বুজি পাইছা word orderত mark score কৰিব বহুত ভাল হেতু কাৰণে মই তোমালোকক কৈছো প্লিজ very attentive be very attentive to the class যাতে তোমালোকে এক্সামত কৰিব পাৰা correct okay now এতিয়া বেলেগ next there never without go you should my permission okay again subject কোনটো হ'ব এটা dare to হ'ব নেকি never to হ'ব নেকি without হ'ব নেকি go হ'ব নেকি you নেকি তো দে সাবজেক্ট টু কোনটো দেন লাগিছে you ৰ পিছত কি লাগিব verb dare to verb নহয় ভাই go to you go should no কাৰণ মডেল ভার্ব এটা সদায় মেইন ভার্বৰ আগত বহে you should তাৰ পিছত কি হ'ব you should there never without go you should my permission মানে you should never go হয়নে never negative word go without ৰবা you should never go there correct tat তুমি তাত যাব নালাগে you should never go there ৰবা দে there without তাৰ permission mine to হবনে my permission you should never go there without my permission এটো correct answer হ'ব লাগে correct হৈছে বুজি পাইছা সবে আনসার দিয়া এইবোৰ পৰীক্ষাত আহিব মই কৈ আছো তোমালোকে এইখিনিত ফোকাস কৰাচোন next sacred the book a Ramayana is Hindus of the কি হ'ব এটো তো ইয়াতে রামায়ণত দা হিন্দুজ এটো নহয় রামায়ণ এটা রামায়ণখন এখন পার্টিকুলার বুক তো তার আগত দা লাগিব
দা ৰামায়ণা তাৰপিছত কি লাগিব verb is Hindus of the sacred to হব নোৱাৰে is a sacred মানে পবিত্ৰ book Hindur of the Hindus subject verb object phrase বুজি পাইছা নহয় তোমাৰ এ আছে নহয় সেই কাৰণে তুমি is the sacred হ'ব নোৱাৰে the ramayana is a sacred book of the hindus তোমালকে নিজে বনাই লিখিব নোৱাৰে এতে এ ওয়ার্ডটো আছে নহয় এ থকা কাৰণে sacred টো এৰ আগতে হ'ব হিন্দুজৰ আগতে এ নহয় okay next one the time is picnics best for winter okay the time is picnics best for winter the picnic hobo ha okay this is the picnics no picnic hobo okay to ki hobo etu mane etu subject ki hobo time to winter winter edi start korosun winter tar pise verb lagibo verb korse da time is to verb hoy winter is tar pisot lagibo tumar da time waste to nohoy is picnic winter is the best time One, two, three. Winter is the best time. It is number 5 for picnic. Winter is the best time for picnic. Picnic or babe. Winter to best homoy. Correct. Bohia. Next. My took umbrella is man who this who da. Question etu ki hobo? Subject to ki hobo question. My took umbrella is man this who da. কি হব এতিয়া মাই দি তো হবই নোৱাৰে man হলে তোমাৰ this to তাৰমানে এটো লগাম আমি this is the man this is the man এইজনে সেইজন মানুহ জুনে মানে who took sub etu tumar ki boli koy je who to subject hisabe aise subject er pisot ki verb lagibo who took umbrella my to nohoy my umbrella word order exam ot ahile paribane tumaloke একদম হসা কথা কে কোৱাছুন যে মেম পাৰিম আপুনি বুজাই দিয়াটো বুজিছো ওয়ার্ড অর্ডার যে মই কলু যে প্ৰথম সাবজেক্ট সাবা তাৰ পিছত অক্সিলাৰি ভার্ব আছে নেকি সাবা তাৰ পিছত হেল্পিং ভার্ব থাকে অক্সিলাৰি বা হেল্পিং ভার্ব থাকাৰ পিছত তুমি মেইন ভার্ব সাবা তাৰ পিছত অবজেক্ট লবা তাৰ পিছত ফ্ৰেজ খিনি এড কৰিবা পাৰিবানে বুজি পাইছা ক্লিয়ার যদি বুজি পাইছা কোৱা মেম বুজি পাইছো নহলে গম নাপাম নহয় মই নেক্সট person has the boldly work done boldly মানে সাহসী ঠিক আছে বঢ়িয়া ঠিক আছে এতিয়া person আমি নরমালি দা লগাম the person তাৰ পিছত অক্সিলাৰি ভার্ব এতে কি has আছে has ৰ পিছত v3 মানে done কি কৰিলে the work 5 the work boldly মানে সাহসেৰে ঠিক আছে তাৰ মানে কেনেকৈ কৰিলে সাহসেৰে কৰিলে তাৰ মানে আমি যেটো অ্যাডভার্ব হয় ভার্বৰ পিছত লগাও ওকে he can write fast write বুলি নকও অ্যাডভার্ব তো আমি ভার্বৰ পিছত লগাম
ঠিক আছে সেই কাৰণে the person has done the work boldly she sang the song beautifully she beautifully sang the song বুলি নকওঁ adverb তো হতে ভাৰ্বৰ পিছত লগাও আমি মনত ৰাখিবা এইবোৰ পইণ্ট next the mountain the highest Everest the world in it এতিয়া এভাৰেষ্টৰ আগত আমি দা লাগিব কাৰণ এটো ডাঙৰ শৃংগ the Everest তাৰ পিছত is the highest আটাইতকৈ ডাঙৰ কি হয় world নহয় mountain in ইয়াতে এটা দা লাগিব হা তেহে তোমাৰ মিলিব in the world number 9 তিনিটা দা ইয়াতে লিখিব the Everest is the highest mountain in the world কাৰণ সুপাৰলেটিভৰ আগতো তোমাৰ দা এটা লাগিবই হয়নে নহয় আৰু ইন পৃথিৱীৰ ক্ষেত্ৰতো তোমাৰ তাৰ আগত দা লাগিব ইন world নহয় next the saw in boy I the shop ঠিক আছে তো ইয়াত এটো কি হ'ব সাবজেক্টটো কি হ'ব I দা সবা তুমি দুটা সবা ইয়াতে যদি আমি এনেকে কৰো boy saw I এনেকে তো নহব I saw মই দেখিছিলো I এর পিছত কি হ'ব ভার্ব দা to article হয় saw to হে verb হ'ব in to preposition boy to object the to article তোমার তাসে সব to তোমার again object তো I saw মই দেখিছিলো I saw whom the boy লৰা জনক the boy মানে কি I am pointing out a particular boy মই এজন বিশেষ লৰাক দেখুৱাই দিছো boy quote in the position in the দোকানত in the quote name the place shop I saw the boy in the shop মই লৰাজনক দোকানত দেখিছিলো বুজি পাইছানে তোমালকে word order কৰিব পাৰিবানে yes correct এবাৰ আহিলো আমি narration যেটো most মানে কি awaited মানে নহয় টপিক এতিয়া চাবা Alice কৈছিল I spent all my pocket money on Monday এটো কারেক্ট আনসারটো কি হ'ব কোৱাচোন এতিয়া এটো আছে তোমাৰ সিম্পল পাস্ট যদি সিম্পল পাস্টত আছে ই কি হ'ব আনসারটো দেখুৱাচোন লিখি মোক দেখুৱা ধুনিয়াকে লিখি দেখুৱা তেহে পাৰিম বুলি ভাম বিশ্বাস কৰিম মই তোমালোকক কোন পৰীক্ষাত আহিব এইবোৰ Okay. Saba. Correct. Borshar correct hoise saba. Itu simple past ot thakile past perfect hoy. Itu eneke hobo. Alice said that. Yate I to kun hoy. Alice hoy. To ami yate she e dhorisu. She past perfect had spent যদি simple past है past perfect है spent her pocket money on Monday এটো কারেক্ট হবে যার যার এটো লিখিছা কারেক্ট নেক্সট he had spent হবো নহয়
কিয় কোৱাচোন I spend হলেহে spent হলহেতেন spent মানে কি এইটো V2 ফৰ্ম হয় V2 spend spent spent হেতু কাৰণে বুজি পাইছানে হেল্ল' সাগৰ লৈছো নামটো তোমাৰ উত্তৰ কেইটা দি যোৱা যদি তুমি ক্লাছ 9 ৰ হয় এলিস যদি গার্ল হয় তেনেহলে অল হারে কৰি দিয়া spend she had spent yes all her ছোৱালী বুলিয়ে ধৰিলো আৰু all her ঠিক আছে next Charles said I didn't have time to do my homework Charles কলে মোৰ হোমৱৰ্ক কৰিবলৈ টাইম নাই অলপ টাইম আৰু ক্লাছটো হ'ব চাবা Charles said that to লাগিবই he did not মানে he hadn't have simple past changes to past perfect he had not have time to do whose homework his homework tar homework simple present simple past থাকিলে past perfect হয় don't নহব দেই didn't আছে নহয় তো এইটো simple past হ'ব তো simple past changes to past perfect এইখিনি অলপ কেয়াৰফুল হবা তোমালোকে পৰীক্ষাত সুধিব বুজিলানে পৰীক্ষাত যেহেতু সুধিব সো আমি প্ৰিপেয়াৰ থকাটো ভাল কাৰণ এক্সামত জানাই নহয় আনপ্ৰেডিক্টেবল কোৱেশ্চন হুদাত এক্সপাৰ্ট তো এনেকে অলপমান ট্ৰিকি কোৱেশ্চন বিলাক তোমালোকক দিয়া হ'ব যাতে তোমালোকে কৰিব পাৰা মই হেতু কাৰণে তোমালোকক প্ৰিপেয়াৰ কৰাইছো যাতে তোমালোকে কৰিব পাৰা হেতু কাৰণে মই তোমালোকক অলপ টাফ হলেও কোৱেশ্চন কেটা কৰা আৰু কাৰণ এখিনি পাৰিব লাগিব তোমালোকে কাৰণ পৰীক্ষাত অলপ ট্ৰিকি কে সুধে সো যেহেতু ট্ৰিকি হয় তে আমিও তেনেকৈ প্ৰেক্টিস কৰাটো বেটাৰ নেক্সট মিসেস জোনস said my mother will be 50 years old এটো কি হ'ব মিসেস জোনস said that কৈছিলে যে কি হ'ব বাকিখিনি বলো yes will becomes would very nice her mother এতিয়া my mother হলে তো মোৰ মাৰ কথা কোৱা হ'ব তাইৰ মাকৰ হে কথা কৈছে that her mother whose mother her mother would be 50 years old will becomes would shall become should can could may might এইকেইটা মনত ৰাখিবা shall should years old clear okay পলাশ কাকতি নামটো লৈছো তুমি যদি 9 ৰ হয় আনসাৰটো দিয়া জিন said the boss must sign the letter এতিয়া হ'ব জিন said that যেহেতু এটো কি হয় মডেল আছে that the boss to boss এ থাকিব must ৰ পিছত কি be লাগিব must be signed v3 signed the letter very good must be signed be লাগিব এটা
বা এইটো তোমাৰ ৰবা মাছটো তুমি আচ্ছা ৰবা এটা মই কাৰেক্ট কৰি দিওঁ 1 মিনিট তুমি মাছটো ন তুমি হ্যাভ টুও দিব পাৰা বা মাষ্ট সাইন বুলিও দিব পাৰা মাষ্ট সাইন দ্য লেটাৰ ইয়েস এইটো এটা মই কাৰেক্ট কৰি দিছো মাষ্ট সাইন বা had to both are correct John said that the boss must sign the letter ঠিক আছে বসে মানে লেটাৰখন সাইন কৰিব লাগিব ঠিক আছে বা মাষ্টৰ জায়গাত had to দিব পাৰা might to pastত হ'ব সাপোজ এনেকুৱা the lady said may God bless you the lady blessed me that God might help me এনেকুৱা বা God might bless me may to might pastত হ'ব next Christopher said to me do you want to dance Christopher এতিয়া interrogative questionত reporting verb to কি হ'ব asked me মোক সুধিছিলে ঠিক আছে এটো এতিয়া হলে তো auxiliary verb হলে wh হলে তো ডাইরেক্ট wh আহিব এটা হ'ব if বা whether বা if এদিল if এতিয়া you want to dance এটো আমি পজিটিভ সেন্টেন্স ইয়াক পাষ্টত নিম if I simple present changes to simple past I wanted to dance পরীক্ষাত আহিব এইকিটা if I wanted to dance very good I would dance নহয় এটো simple present হয় simple past হ'ব next Betty said to me when did you come Betty মোক সুধিলে asked me যেহেতু interrogative Betty asked me এতিয়া wh question আছে নহয় ডাইৰেক্ট ই আহিব when এতিয়া did you come এটো পজিটিভ বনালে কি হ'ব you came when I এটা you came যদি হয় simple past changes to past perfect I had come ইয়াতে কিবা ডাউট আছে কাবাৰ হুধা মই শুনি আছো কোৱা সোৱা আনসাৰ দিয়া মই নিশ্চয় আনসাৰ দিলে নিশ্চয় চাম তুমি আনসাৰে দিয়া নাই কুটো কাৰণে মই চাব পাৰা নাই I am not ignoring anyone please answer to দিয়া ma'am voice change ত question mark নালাগে voice change ত question mark থাকিব but narration ত question mark অতৰাব লাগে অলপ টাইম বাকি আছে মই হেক কৰি আছো নেক্সট Mark said to me has John arrived Mark asked me এতিয়া auxiliary verb আছে has এখানে if এতিয়া এটো হ'ব John has arrived if John had arrived simple present perfect past perfect negative interrogative sentence to positive বনাই তাৰ পিছতহে tense change হ'ব next Ronald said to me where does Maria park her car বৰ ধুনিয়া question কৰাচোন কোনে আনসাৰটো দিয়ে Ronald কোনটোত কনজাংশন লাগা নাছিল ঋতুৰাজ মোক এবাৰ সুধাচোন কোনটোত কনজাংশন লাগা মানে নালাগা তুমি পালা মোক কোৱাচোন দেখুৱাই দিয়া এবাৰ মোক পইন্ট আউট কৰি দিয়া মই বুজাই দি আছো দিয়া কোনটো কোৱেশ্চন very good correct answer দি আছা correct Ronald বা Ronaldo asked me wh থাকিলে ডাইরেক্ট হ'ব where এতিয়া Maria parks her car where Maria এটো simple present parked her car Maria তাই
কাৰখন কত এটো কিন্তু পজিটিভ বনাই টেন্স চেঞ্জ হৈছে এখানে কোয়েশ্চন মার্ক যদি কোনোবাই দিয়ে এটো ভুল হ'ব নেভার ইউজ কোয়েশ্চন মার্ক in indirect speech. Next, Elizabeth said to me, did you watch the latest film? Elizabeth asked me, said to, jodi interrogative hoy said to asked hobo, asked me, etia saba, did you watch, etu positive bonwa, you watched the latest film, ebar hobo if, mu khudise I had watched, simple past changes to past perfect. If I had watched the latest film. Next one. Mandy said to me, can I help you? Mandy asked me. Mandy asked me if etia I can help you hobo if I Mandy asked me mu khudile nohoy if Mandy asked me if I could help you to kun hobo Mandy is a girl if I could help her khali subject to mote pronoun to hobo conjunction to lagibo without conjunction how can you change into the indirect speech so ritura swa number 5 to tumi koi asila no 5th conjunction to lagiboi ha kyo kwason eku nai no need to say sorry ami discuss koribo lagibo no ar tumalokor jehetu moi teacher mu tumalokor mistake khini correct korai diu kan yate bhul hoatu dangor kotha na porikha holat pona lage tumi question to swa Christopher said to me do you want to dance etu eta interrogative question and for interrogative question we use reported verb asked so Christopher asked me etia etu eta do to hol auxiliary verb jetia auxiliary verb di question ude can you swim do you go to school daily enake jodi ahe ba was he your best friend tetia ami if logam if etia yate kun ase said to me muk koise ta Christopher etu muk tumi boli kote muke kobo na if I etu simple present kane simple past if I wanted to dance clear Rituraj buji paisa Rituraj buji paisa correct hoise next one Andrew said to me will Mandy have lunch with Sue Sue is a girl Andrew asked me Andrew mu khudile if Mandy will have would have will to would hobo would have lunch with Sue Sue logot Mandy mane lunch khabone ঠিক আছে ঠিক আছে কারেক্ট এবার এই মই নাম্বার 9 টো এবার লইছো হা এই প্রনাউনৰ এই মিস্টেক টো এক্সামত খুব বেছি হয় সবা মেন্ডি সে টু মে মেন্ডিয়ে মুক কলে ক্যান আই হেল্প ইউ ঠিক আছে মেন্ডিয়ে মুক কলে যে মই তোমাক সহায় কৰিব পাৰনে এতে মই টু কোন হ'ব ইফ শি কুড হেল্প মি তাই মোক সহায় কৰিব পাৰিবনে বুলি মেন্ডিয়ে সুধিছিল ঠিক আছে তো ইয়াতে আই বুলি কতে মেন্ডি নিজৰ কথা সুধিছে যে ক্যান আই হেল্প ইউ সো ইফ শি কুড হেল্প মি ঠিক আছে সো তোমাৰ pronoun বিলাকত খুব ইম্পৰ্টেন্স দিবা মেন্ডি টু হল সোৱালি সো ফৰ গাৰ্ল উই ইউজ pronoun she আৰু মই যেহেতু হয়তো মুক আকম
মানে ইউ বুলি কতে মোৰ কথাইটো কৈছে সো এইবোৰ সৰু সৰু মিস্টেক বিলাক কেয়াৰফুল হবা ঠিক আছে ইখিনি তোমালোকৰ আছিলে ৰিপৰ্টেড স্পীচৰ নেৰেশনৰ এইবাৰ তোমালোকৰ ডিগ্ৰীজ অফ কম্পেৰিজন এক মিনিট ৰবা আই হোপ এখিনিলৈকে তোমালোকৰ গোটেইখিনিৰে ক্লিয়াৰ হৈছে ওকে এবাৰ আমি কৰিম ডিগ্ৰীজ অফ কম্পেৰিজন এনা এগেইন আৰু বহুত বেছি ইম্পৰ্টেন্ট হয় পৰীক্ষাত খুব খুধে তো তোমালোকে জনাটো বহুত জৰুৰী ফাৰ্স্ট টু সোৱা সিলভাৰ ইজ নট ভ্যালুয়েবল এজ গোল্ড এতিয়া এটো বনাব লাগে কম্পাৰেটিভ ডিগ্ৰী এটো বনাব লাগে কম্পাৰেটিভ ডিগ্ৰী কি হ'ব কোৱাচোন silver is not as valuable as gold correct comparative বনাব লাগিব comparative বনাব লাগিব silver is correct সবাস তুমি এনেকে লিখিবা change into comparative gold is more valuable than silver এনেকে আমি দিব পাৰো একে কথা gold is more valuable than silver more than ahi jabo hoine na valuable agar valuable no more ba most hoine na hoy to comparative hole tumi more logaba je gold is more valuable than silver kotha to meaning to same e thakil ek মধু তোমালোকক কৈছো তোমালোকে যে কৈ থাকা যে কোনোবাই দিছে যে এইটো এক্সামত আহিছিল এনেকে আহে পৰীক্ষাত আমি তো আইডিয়া আছে না পৰীক্ষাত কিন্তু তোমালোকক সবা মানে ইয়াতে কৈছে যে সিলভাৰ গোল্ডৰ দৰে ভ্যালুয়েবল নহয় এটো কম্পাৰেটিভ তা মানে কি গোল্ড ইজ মোর ভ্যালুয়েবল দেন সিলভাৰ গোল্ড সিলভাৰতকৈ দামী কম্পাৰেটিভ ডিগ্ৰী কে দুটাৰ মাজত কম্পেয়াৰ নকৰে জানো পজিটিভ ডিগ্ৰী কাৰো লগত তুলনা নকৰে আৰু সুপাৰলেটিভ ডিগ্ৰী সকলোৰে লগত তুলনা কৰে ওকে ঠিক আছে কারেক্ট নেক্সট gold is one of the most precious metals এটো চেঞ্জ ইনটু পজিটিভ ডিগ্ৰী এইটো কিন্তু বহুত ইম্পৰ্টেন্ট হয় এটো কিয় ইম্পৰ্টেন্ট হয় মই তোমালোকক কলো gold is one of the most precious metal most সবতকে বেছি তো আমি এনেকে লিখিব পাৰো যে very few metals বহুত কম metals are as precious as gold এনেকুৱা খুব কম মেটেৰিয়েল আছে জুনে গোল্ডৰ দৰে মানে প্ৰিচিয়াস হয় তো ইয়াতে আমি as precious মানে suppose এনেকুৱা he is as good as his brother মানে হি তাৰ দাদাকৰ দৰে ভাল he is better than his brother হি তাৰ দাদাকতকে ভাল he is the best boy in his family হি পৰিয়ালৰ আটাইতকৈ ভাল লৰা next
he is as intelligent as his brother. এটো কম্পাৰেটিভ বনোৱা কি হ'ব কোৱাচোন কম্পাৰেটিভ বনালে কি হ'ব এটো কোৱাচোন yes he is not then his brother question to ami agot his brother anim his brother is not more intelligent than him তাৰ দাদাকত মানে দাদাকতকে মানে হি তাৰ দাদাকৰ দৰে মানে ইন্টেলিজেন্ট হয় সো তাৰ দাদাকটো তাতকে বেছি মানে ইন্টেলিজেন্ট নহয় both are equal এতিয়া America is the richest country in the world very very important পৰীক্ষাত সুধে America is the richest country in the world এটো কি হ'ব কোৱাচোন no other to positive হব ইয়াতে any other হব ইয়াতে মই লিখি দিছো ৰবা America is richer than any other country in the world মানে দেশৰ মানে যিকোনো কান্ট্ৰিতকে আমেৰিকাখন ধনী দেশ এখন ঠিক আছে তাৰ মানে এনি আদাৰটোৱে কম্পাৰেটিভ ডিগ্ৰী বুজায় আৰু নো আদাৰটোৱে পজিটিভ বুজায় যোনে নো আদাৰ দিছে যদি পজিটিভ হ'লহেঁতেন যে নো আদাৰ কান্ট্ৰি ইজ এজ ৰিচ এজ আমেৰিকা তেতিয়া হ'লে তোমাৰ মানে হ'লহেঁতেন এইবাৰ কম্পাৰেটিভ ডিগ্ৰীত মানে তুমি মিনিংটো চেঞ্জ কৰিব নোৱাৰা এইবাৰ ইট ইজ দ্য সুইটেষ্ট ফ্ৰুট ইন দ্য গাৰ্ডেন চেঞ্জ ডিগ্ৰীজ অফ কম্পেয়াৰ কি হ'ব এইটো ইট ইজ দ্য সুইটেষ্ট এটো তোমালকে হেডি কৰা পজিটিভ বনোৱা চেঞ্জ ইনটু পজিটিভত বনোৱা কি হ'ব পজিটিভত বনোৱা ইট ইজ দ্য সুইটেষ্ট ফ্ৰুট ইন দ্য গাৰ্ডেন পজিটিভত বনোৱা পজিটিভত বনালে এনেকুৱা হ'ব নো আদাৰ সুইট in the garden is as sweet as it ইয়াৰ দৰে টেস্টি মানে গাৰ্ডেনত no other sweet in the garden is as sweet as it এটো হ'ব তোমাৰ পজিটিভ বা কম্পাৰেটিভলি it is more sweet but it is sweeter than any other fruit in the garden hetu hole comparative hobo any other ar positive hole tumar no other to agot eta Ashoka was the best king that ever reigned in India etu positive bonwa no other this kori dia moi tumalokok eta hint disu no other yes correct no other fruit hobo correct yes no other fruit correct moi bhulote likhilu okay thank you for pointing out thank you ঠিক আছে no other fruit correct মই কলো ঠিকে কিন্তু লিখোতে
বাই মিষ্টেক এইটো এক্সামত এনেকুৱা এক্সামবিলাকতো হৈ যায় সেইকাৰণে মই তোমালোকক ৰিভিজন কৰিব কওঁ yes it is helpful to you এবোৰ পৰীক্ষাত সোধে কিন্তু তুমি যদি CBSE হয় CBSE এনেকুৱা কোৱেশ্চন নোধে but SEBA board these kind of questions are asked in SEBA and Assam মানে তোমাৰ যেটো আমাৰ AHSCC Assam Higher Secondary Board এইবিলাকত সোধে next কি হ'ব আশোকা উত্তৰখিনি ক'ত গ'ল he is intelligent as his brother is not more intelligent than him তাৰ দাদাকজন তাতকে ইন্টেলিজেন্ট নহয় মানে both are equal তুমি মুটকে ইন্টেলিজেন্ট নহয় মানে কি আমি দুটা সমান নহয় জানো তুমি মুটকে ইন্টেলিজেন্ট নহয় মানে কি আমি দুটা সমান এতিয়া হ'ব এটো মই 6 to এতে লিখি দিছো no other positive হয় no other king that ever reigned in India okay no other king that ever reigned মানে ৰাজত্ব কৰা হা reigned in India pastত আছে was as good as Ashoka positive হলে no other লগাবা no other king positive হত no other লাগিব comparative হত any other লাগিব এইখিনিয়ে মনত ৰাখিলে হল next Mumbai is one of the largest towns in India বঢ়িয়া দুটাৰ compare এতিয়া আহিলে এতিয়া হ'ব Mumbai is larger than any other towns in India এইটো comparative আচ্ছা এটা one of বুলি থাকিলে ন most any other কাৰণ ইয়াতে তোমাৰ one of the বুলি থাকিলে ন মই এটা কাৰেকশন কৰি দিছো ৰবা is most of towns মানে প্ৰায় ভাগ এক মিনিট মই সাইড দি দিছো ৰবা লিখি পেলে অকমাক লিখিব দিয়া লিখাৰ পিছত মই সাইড দি দিম ৰবা Mumbai is larger than most of towns in India ঠিক আছে most of আচ্ছা এটু যদি থাকিলে হতে মুম্বাই ইজ দ্য লাৰ্জেষ্ট তেতিয়া হলে এনি আদাৰ কিন্তু ওয়ান অফ দা কলে না তো মোস্ট অফ আদাৰ টাউনস অন্য চহৰতকৈ অফ আদাৰ টাউনস ইন ইন্ডিয়া তাৰমানে চাবা সেন্টেন্সটো চোৱা যদি এনেকে থাকিলে যে মুম্বাই ইজ দ্য লাৰ্জেষ্ট টাউনস ইন ইন্ডিয়া তেতিয়া থাকি লিখিব পাৰিলোহেতেন যে মুম্বাই ইজ লাৰ্জাৰ দেন এনি আদাৰ টাউনস ইন ইন্ডিয়া কিন্তু এনেকে দিলে নহয় যে মুম্বাই ইজ ওয়ান অফ দ্য লাৰ্জেষ্ট তেতিয়া মুম্বাই ইজ লাৰ্জাৰ দেন মোস্ট অফ আদাৰ টাউনস ইন ইন্ডিয়া অন্য চহৰতকৈ মুম্বাইখন ডাঙৰ ক্লিয়াৰ হৈছে many other নহয় most of other moments or one shot already হৈ গৈছে moments or one shot মই দিছো হা এবাৰ আমি কি কৰিম prepositionত আহো preposition কৰিম কোনটো দ্বিতীয়টো চাই দিম এবাৰ কোৱাচোন কোনটো
এবাৰ কৈ দিয়া মোক নাম্বাৰ 2 এটো নেকি গোল্ড ইজ ওয়ান অফ দা মোস্ট এটো তো তোমাৰ হেৰি বনাব দিছে পজিটিভ সেইকাৰণে ভেৰি ফিউ মেটেলস আৰ এজ প্ৰেচিয়াছ এজ গোল্ড ক্লিয়াৰ হৈছে মই এতিয়া তোমালোকৰ ঠিকেতো আছে মানে কম্পাৰেটিভ ডিগ্ৰী হলে his brother is not more intelligent than him ঠিকে আছে most of other হব মানে one of the বুলি ক'লে নহয় সেইকাৰণে most of other ঠিক আছে ইয়াতে মানে নহয় কিয় জানানে কাৰণ one of the largest বুলি থাকিল যে ডাইৰেক্ট যদি largest থাকিলে তেনেহলে any other দিলো হেতে কিন্তু ইয়াতে মানে one of the বুলি কয় সেইকাৰণে most of other মানে প্ৰায় বেছি ভাগ মানে টাউনৰ ভিতৰতে আৰু অলপ টাইম আছে মই এতিয়া প্ৰেপজিশনটো লৈছো ওকে কোনটো বুজাই দিম আগত চোৱা এটো যে তোমাৰ one of the আছে সেইকাৰণে মুম্বাই ইজ লাৰ্জাৰ দেন most of other towns in India তেনেকে যদি মুম্বাই ইজ the largest town দিলো তেতিয়া হলে মুম্বাই ইজ লাৰ্জাৰ দেন any other towns in India কিন্তু one of the থাকা কাৰণে তুমি most of other দিব পাৰা অন্য মানে প্ৰায় বেছিভাগ টাউনতকে মানে লাৰ্জাৰ হয় মানে বাকিও তোমাৰ সবা ইয়াতে সেন্টেন্সটোৰ অৰ্থটো বুজা মানে অলৰেডি বহুত কেইখন লাৰ্জেষ্ট টাউন আছে তাৰ মাজত মুম্বাই এখন সেইকাৰণে most of other towns গম পাইছা প্ৰায় ডাঙৰ টাউনৰ ভিতৰত মুম্বাইখন ডাঙৰ এতিয়া সবা prisoner was a preposition accused ৰ লগত for হয় নে off হয় নে on হয় accused ৰ লগত off হয় the poor man died dash cancer কি হ'ব বেমাৰত মৰিছে died of cancer the floor is made dash wheat কি হ'ব যেতিয়া বস্তু এটা বনাৰ পিছত চেঞ্জ হৈ যায় হেতুক তোমাৰ কয় from off নহয় সেম থাকিলে off হলহেতেন the chair is made of wood but floor to তোমাৰ কি হয় wheat গমৰ পৰা হয় ন সেইকাৰণে এটো চেঞ্জ হৈ যায় তাৰ প্ৰসেসটো তেতিয়া হেতু হ'ব from we are proud dash our country proud ৰ লগত হলে off হয় proud of I wrote the note in ink হয় ইংকৰ লগত in হয় মই ইংকেৰে লিখো বঢ়িয়া বঢ়িয়া বহুতে কাৰেক্ট আনসাৰ দিছা very good next one please send a reply dash my letter কি হ'ব লাগে এটো please send a reply কি হ'ব of my letter নহয় to my send a reply to my letter okay মোৰ লেটাৰলে এখন ৰিপ্লাই দিয়া I shall look dash the complaint look for মানে বিচাৰা look about মানে কিবা মানে look into হ'ব মানে look into মানে মই পৰ্যবেক্ষণ কৰিম মই সাম বস্তুটো চালি জাৰি যে তোমাৰ কমপ্লেইনটো শুদ্ধ হয় নে নহয় ভাল হয় নে নহয় The principal presided মানে preside over মানে কিবা এটা মিটিংত মানে আগধৰা তো প্ৰিসাইডৰ লগত সদায় over over fixed এতিয়া my father was angry at সবা angry at নে with এতিয়া মনত ৰাখিবা my failure to মোৰ conduct হয় সেইকাৰণে এতে হ'ব at my father was angry at my failure but যদি মোৰ লগত হলেতেন তেতিয়া my father was angry with me মানুহৰ লগত হলে with মানুহৰ conduct যদি হয় কাৰ্য যদি হয় তাৰ লগত হলে at লাগে with humans বা with a person's behavior we use preposition at with the verb with the adjective ki angry I cannot part this book I cannot part dash this book কি হ'ব এটো part কি হ'ব এটো ভাবাচোন পাৰ্টৰ লগত কি হ'ব জানো with মানে সেপাৰেট মই এই বুকখনৰ পৰা দূৰত থাকিব নোৱাৰো we all sympathize dash the poor man we all sympathize মানে দয়া কৰা we all sympathize dash the poor man for the poor man about the poor man with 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 the poor
কি হ'ব চা এবাৰ কমেন্টছ বিলাক তোমালোকৰ নহয় with হ'ব sympathize with somebody we all sympathize with the poor man আমি সেই দুখীয়া মানুহজনৰ কাৰণে আমাৰ আমি খুব দয়া লাগিছে আমাৰ বেয়া লাগিছে next do not boast saba proud boast same hoy to proud er logot jodi boast off hoy boast er logot off hobo mane tumi tumar সম্পত্তিক লৈ অহংকাৰ নকৰিবা the lame man lives dash begging live with ne from ne by কি হবো live or লগত হবো by মানে ভিক্ষা খুজিতেও জিয়াই থাকে he often suffers the sufferer logot hore from hobo suffers from he pray bemarut bhugi thake I bought this pen tokare hole tumar for 5 rupees ma 5 toka te kolam tu kinisu next shoes are made dash leather shoes are made of leather leather to bonar pisoto juta jur aru shoes leather to same e thake etu change nohoy to from no hobo titia next the students was sure dash sure was upon a sure to success ne sure in ne sure of success question ki hobo question okay sure of মানে হিহতে নিজৰ সাকসেসক লৈ নিশ্চিত আছিল ওকে নেক্সট এবাৰ টেক কোৱেশ্চন মানে কোৱেশ্চন প্যাটাৰ্ন পৰীক্ষাত এবোৰে তোমালোকৰ খুধে সো মই সেই কাৰণে এবোৰ প্ৰিপেয়াৰ কৰিছো she lives in delhi এটো কি হ'ব ask a question she lives এটো কি হ'ব where does she live where does she live tai kot thake you cannot you came home yesterday add a tag question etu bahut important korason you came home yesterday correct where does she live very good jone likhisa correct correct এক মিনিট ৰবা কারেক্ট করা okay yes you came yesterday etu tomar hobo didn't you she keneke hobo didn't you didn't to correct hobo kintu didn't you hobo correct didn't you yes do you know how to dance but I know how to dance etu I know how to dance etu tumak interrogative koribo dia nai normally likha okay I know how to dance tumi kenekoi nasibo lage janane hetu he will stay here for a month ask a question using how long korasun etu
কোনোবা ডাইড অফ আৰু ডাইড ফ্ৰম এইটো কিবা এটা সুধিছিলা নেকি মোক এবাৰ আৰু সুধিবাচোন ডাইড অফ মানে কি জানা ডাইড অফ মানে হ'ল নেচাৰেলি মৰা হি ইজ ডাইড অফ কেঞ্চাৰ বা ইলনেছ বেমাৰত মৰা ডাইড ফ্ৰমটো হ'ল যিটো মানে আননেচাৰেল কজ যিটো হি ডাইড ফ্ৰম এক্সিডেণ্ট তেনেকুৱা টাইপ বুজি পাইছা তো ডাইড অফ মানে তোমাৰ হ'ব কি মিডিয়াম মানে তোমাৰ নেচাৰেল ডেথ অ'কে নম্বৰ 4 টো কি হ'ব কোৱা how long di মানে how long will he stay here will he stay here okay next the girl sing well কি হ'ব এইটো tag question এইটো কি হ'ব doesn't she yes doesn't she এতিয়া এইটো কৈছে যে when he returned home yesterday when did he return home তেওঁ কেতিয়া আহিছিলে তেওঁ কালি আহিছিলে কোৱেশ্চন মাৰ্ক নেক্সট মাই ফাদাৰ ডাজন্ট লাইক সুইটস একদম এইটো মাই ফাদাৰ ডাজন্ট লাইক সুইটস এইটো হ'ব ডাজ হি নিগেটিভ টু পজিটিভ ডাজ হি ভাল পাই জানো ডাজ হি correct my next so there is no one in the room is there anyone in the room is there anyone in the room very good june june correct answer is congratulations anyone in the room next there is no one in the room it is correct I can never forget you make it interrogative I can never forget you etu interrogative banabo lage eku nai never to ever koriba can I ever forget you moi tumak ketiaba pahoribo parim ne can I ever forget you na ever forget you moi tumak ketiaba pahoribo parim ne can I ever forget you ever never okay forget remember he takes a walk in the morning turn into interrogative he takes a walk into in the interrogative at kene ke hobo does he take but a walk in the morning he ratipa khos karhene correct next the boys came to school in time आंसर दिया सुनिए तो द बॉयज केम टू स्कूल इन टाइम क्या होगा इसका उत्तर didn't they होबो बॉयज तो प्लुरल নহয় জানো এখানে হবে didn't they the boys বুলি কৈছে নহয় বয় বুলি তো কোৱা নাই যদি বয় বুলি কলহেতেন তেতিয়া didn't he হলহেতেন কিন্তু ইয়াতে the boys এটা প্লুরাল হয় হেতু কারণে নহয় এটা ক্লিয়ার বুঝি পাইছা 1 মিনিট রবা হ্যাঁ 1 মিনিট
এক মিনিট ৰবা হা আচ্ছা এতিয়া আমি ৰাইটিং খিনি কৰিম হা ৰাইটিংৰ পোৰশন খিনি আমি কৰিম তোমালোকে বহুতে মোক কৈ আছিলা যে মেম ৰাইটিং খিনি লাগে ইয়েস নোটিস ৰিপোৰ্ট মই এতিয়া আনি আছো ঠিক আছে তোমালোকে মোক 2 মিনিট দিয়া মই বস্তুখিনি কৰি তোমালোকক 2 মিনিট সময় দিম 5 মিনিট দিয়া মই ওকে 5 মিনিট ব্ৰেক এটা লৈছো সৰু মোক আহি আছো হেল্ল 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 ফ্রিডম স্কোয়াড আছানে নাই তোমালোক ইয়েস ইয়েস স্টোরি রুমত ট্রিক দি দিছো ৰবা ঠিক আছে তো আমি স্টার্ট কৰো ঠিক আছে এমপ্লিফিকেশন মানে হল তোমালোকৰ ভাব সম্প্ৰসাৰণ কৰা মানে কিবা এটা তোমালোকক লাইন দিব আৰু তোমালোকে সেই লাইনটোৰ মানে ভাব মানে যেটো অৰ্থ হেতু তোমালোকে বহলাই লিখিব লাগিব ঠিক আছে আৰু এইটো এক্সামত আজিকালি খুব সুধা দেখা গৈছে ঠিক আছে ঠিক আছে সো এতিয়া তোমালোকে চোৱা এই লাইনটো যদি লিখে অল দ্যাট গ্লিটাৰ্স ইজ নট গোল্ড মানে জিলিকি থকা বস্তুৱে সোণ নহয় কিন্তু এটো তোমালোকে মানে চাবা প্ৰথমতে তোমালোকে এক্সপ্লেইন কৰিবা যে বস্তুটো কি হয় প্ৰথমতে এনেকে দিলা যে the proverb all that glitters is not gold means that everything which looks attractive or beautiful may not actually be valuable প্ৰথমতে আমি লাইনটো কি বুজাইছে প্ৰথমতে আমি হেতু এক্সপ্লেইন কৰিম ঠিক আছে তাৰ পিছত many people judge things only by their outward appearance মানে বাহিৰৰ appearance দি মানুহে জাজ কৰে but appearances can be misleading often misleading কিন্তু বেছিভাগ সময়ত appearance বস্তুটো মানে misleading হয় মানে মানুহক
ঠগাই ঢোকা দিয়া বুলি যেটো কয় হেতু a person may look rich and impressive but may not have good qualities কিন্তু এজন মানুহ খুব ধনী ৰিচ হ'ব পাৰে but তেওঁৰ তাত good qualities নাথাকিব পাৰে on the other hand someone who appears simple may be honest and kind আৰু যিবোৰ মানুহ simple হয় কিন্তু হিহতক কিন্তু honest kind হ'ব পাৰে Therefore, we should not judge people or things by their external appearance alone. Hekarne ami manuhok nijor their external appearance er oporot judge koribo nalage. Yes, mo hunkale hek kori aso. Thus, the proverb teaches us to be careful and wise in our decision. So, ami hei karone bahut besi life ot careful hobo lage aru amar decision lote hoda sabodhan hobo lage jate ami thok nakhao. এতিয়া তোমালোকক বেলেগ যদি দিয়ে বেলেগ তোমালোকক দিব পাৰে যে a little knowledge is a dangerous thing a friend in need is a friend indeed তাৰপিছত necessity is the mother of invention এনেকুৱা ধৰণৰ ভাৱ সম্প্ৰসাৰণ কৰিবলৈ দিব পাৰে এইবাৰ তোমালোকৰ আহিলো মই इसका তোমাৰ এটো হ'ব তোমাৰ আৰ্টিকেল ৰাইটিং খুব খুধে আৰ্টিকেল ৰাইটিংত ফাৰ্স্ট কি তুমি লিখিবা যেটো কি হয় তোমাৰ টাইটেল এটা লাগিব ঠিক আছে টাইটেলটো মাজত লিখিবা আৰু তলত লিখিবা তলত তোমালকি টাইটেলটো তলত দিউ দিব পাৰে যে বাই ৰাহুল বা বাই ৰিয়া তেনেকে এইটো ইয়াতে দি দিবা এই লাইনটো মোৰ মতে ইয়াতে দি দিবা তোমালকি তলত এনেকে বাই ৰিয়া বা ৰাহুল তাৰ পিছত ষ্টাৰ্ট ৰাইটিং এটা কি কৈছে যে you are much concerned about the poor quality of the unhygienic food supplied at some of the fast food centers in your locality. The fast food center bilakot unhygienic mane letera food diye, which is not good. Okay, so which is highly detrimental, mane very bad to health. Bahut besi beya. Write an article on this issue highlighting the health hazards that may be caused. Ki problem hobo pare. Ete unhygienic fast food and its health hazards. Hazards mane bipod ki unhealthy fast food khale ki bipod amar hobo pare. ঠিক আছে ম্যাম নেভার জাজ এ বুক বাই ইটস কভার হয়তো দিব পাৰা এড কৰিব পাৰা কাৰণ অল দ্যাট গ্লিটাৰ্স মানে যেটো আমাক বুজাইছে তাতে তুমি দিব পাৰা ইজ নট গোল্ড হয়নে সো ডোন্ট জাজ এ বুক বাই ইটস কভার হেতু কারেক্ট তুমি দেখিয়ে মানুহটো যে বৰ ভাল হলে দে সহজ সৰল ভাল হ'ব হেতু उसके अंदर भी कुछ रह सकता है ঠিক আছে তো আমি এটো কি নাও এ ডেজ মানে আমি স্টার্ট কৰিম প্ৰথমতে যে আজিকালি many people prefer মানে nowadays many people prefer food because it is easily available and save time এতিয়া তুমি ফাস্ট ফুডৰ কথা হুদিছে তো তুমি ফাস্ট ফুডৰ বিষয় এক লাইন লিখা ইন্ট্ৰোটো লিখা যে nowadays many people prefer fast food কাৰণ আমাক কোৱেশ্চনটো কিহৰ ওপৰত হুদিছে ফাস্ট ফুডৰ ওপৰত হুদিছে So we have to add first introduction address the issue what the article is about ki hor bikhoy fast food so easily available and saves time however kintu the poor quality and unhygienic food supplied at some fast food centers in our locality has become a serious concern kintu etia amar ei line to but some unhygienic food supplied at some of the fast food centers in our locality okay which has created highly detrimental বা highly dangerous to our health eneke likhi dibo para ta bisa many of this eta alop describe kora many of these food centers do not maintain proper cleanliness safa nokore food is often prepared in dirty conditions letera kore unhygienic mane ki something which is not clean letera served without proper hygiene saf mane ekdom mane letera suppose they served dishes on dirty mane tumar plates letera plate ot dile such food may contain harmful germs and bacteria true tate bacteria germful mane germs thakibo pare eating unhygienic food can cause diseases like food poisoning stomach pain diarrhea and other health problems to tumi jibur wordot kone suppose food poisoning hetu word to ahi gol health issue ঠিক আছে তো পেট বিখাব পাৰে স্টমাক পেইন তুমি এতে বডি টু লিখিলা তাৰ মানে তাৰ ইফেক্টস কি তাৰ কি প্ৰবলেম তাৰ পিছত তুমি এটা পজিটিভ নোট দিয়া যে therefore the authorities should take strict action against such centers people should also be careful and avoid eating from unhygienic places to protect their health বুজি পাইছা
আৰ্টিকলত তুমি লিখিব পাৰা কাৰণ তুমি ইন্ট্ৰটো দিলা তাৰপিছত তুমি বডিটো দিলা তাৰপিছত তুমি এটা মানে এন্ডিং লাইন এটা দি দিলা ওকে বা সেম কৰিও লিখিব পাৰা ঠিক আছে আৰ্টিকলটো তুমি এটা প্যাৰাগ্ৰাফতো লিখিব পাৰা লাষ্টটো তুমি বেলেগ কৰি দিলা বা তুমি এই দুটা মই বেলেগ কৰি দিলো তাৰপিছত এইটো বেলেগকে দিলা ইন্ট্ৰটো অলপ বেলেগকে ৰাখিবা তেতিয়া মানে ইন্ট্ৰটো সদায় বেলেগকে ৰাখিবা বাকি বডি আৰু কনক্লুজনটো ইউ ক্যান মানে কি বোথ প্যাৰাগ্ৰাফ সেম মানে সেম এনেকে ৰাখিব পাৰা মোৰ মতেতো আৰ্টিকলো যোনটো তোমাৰ এক্সামত ইজি হয় মই দুটাই শিকাই দিম যোনটো ইজি হয় হেতু লিখিবা হা amplification মানে মই তোমাক কলো যে a little knowledge is a dangerous thing a friend in need is a friend indeed a necessity is the mother of invention তাৰপিছত এইটো all that glitters is not gold এইটো তো মই কলোৱে Rome was not built in a day এইটো খুব সুধা দেখা যায় a stitch at time saves এইটো এটা important saves 9 তাৰপিছত নেক্সট যদি মই তোমালোকক আৰু মনত কৰিবলে কও A rolling stone gathers no moss. এইটো এবোৰ ইম্পৰ্টেন্ট হয় হা মই ইম্পৰ্টেন্ট বিলাকো তোমালোকক কৈ যাম নেক্সট এতিয়া আহু আমি মই ফটাফট যেহেতু তোমালোকৰ কালি পৰীক্ষা ফৰ দ্যাট ৰিজন মই ফাৰ্স্ট ৰিভাইজ কৰি দি আছো নেক্সট let's discuss the story কেনেকে story লিখিবা এনেকে আউটলাইন প্ৰভাইড কৰিব কিন্তু আজিকালি কি হৈছে জানানে এবাৰ তোমালোকৰ কোনোবাই যদি মেট্ৰিক দিছে দাদা বা বাইদেউ তেওঁলোকে নিশ্চয় ক'ব যে মোৰ মতে চাবা যদি মই এটা কথা কও এমপ্লিফিকেশন আৰু ট্ৰান্সলেশনৰ কথাটো সুধি আছে বহুতে যদি যেটো তুমি কনফিডেন্ট ট্ৰান্সলেশনটো আজিকালি ইংলিশত দি অসমীয়াত লিখিব লাগে ৰাইট সো তুমি ট্ৰান্সলেশন পাৰিলে ট্ৰান্সলেশন লিখা তাৰ পিছত বা যদি তুমি এমপ্লিফিকেশন আহে যেটো তুমি কনফিডেন্ট পৰীক্ষাত এনুকা নহয় যে এমপ্লিফিকেশন লিখিলেহে নম্বৰ দিব কি বুলি কয় ট্ৰান্সলেশন লিখিলে নম্বৰ নিদিয়ে তেনুকা নহয় তুমি যেটো মানে তোমাৰ কি বুলি কয় যে কনফিডেন্ট হেতু লিখা যদি কমন পৰি লিখি দিলা নহলে ট্ৰান্সলেশনটো লিখিলা নেক্সট এতিয়া ষ্টৰী এটাত কি হয় মই কলো যে এবাৰ পিকচাৰ বেসড আহিছিল যদি আউটলাইনৰ আহিছে তোমালোকে পিকচাৰৰ আহিলে পিকচাৰটো ভালকে চাই বনাবা এটা ষ্টৰী এতিয়া আউটলাইন প্ৰথমতে ষ্টৰীত এটা টাইটেল থাকে তাৰ পিছত এটা মৰেল থাকে এটো বহুত ইম্পৰ্টেন্ট সো ফাৰ্স্ট তুমি কি কৰিবা ইয়াতে দিছে আ কিং ইজ আনহ্যাপি সাবজেক্টস আৰ লেজি তাৰ মানে দেখিনি সেনা বিলাক থাকে তাৰ হিবোৰ খুব লেজি হয় wants to teach them a lesson places a big stone in the middle of the road nobody removes it after a few days the king removes it under the stone there is a bag full of money subjects are ashamed and give up their lazy life subjects মানে তা সৈনিক বিলাকৰ কথা কৈছে সদায় ষ্টৰী এটা এনেকে ষ্টাৰ্ট কৰি once there was a king যদি ৰজা ৰাণীৰ কথা এনেকে থা দিয়ে আৰু was unhappy because his subjects were very lazy he wanted to teach them a lesson তো হি ভাবিছে যে question wants to pastত লিখিলে pastত লিখা he wanted to teach them a lesson one night he placed a big stone in the middle of the main road এই লাইন কেটা আমি লগালো hid himself nearby to see what people would do আৰু হি নিজে কাখত এনেকে লুকাই আছে আৰু তাৰ মানুহখিনিয়ে কি কৰে হেতু চাব কাৰণে the next morning people passed by the road some merchants and soldiers saw the stone but no one of them tried to remove it to ki korile kunio mane try no korile under they instead they only complained and went complain kori gusi jay ase ঠিক আছে কমপ্লেইন কৰি গুছি তেও মানে গুছি যায় আছে তো এটু দেখি ওকে তো ইয়াতে তোমাৰ মানে তাৰ সৈনিক বা তাৰ ৰাজ্যৰ যিমান মানুহ আছে গুটেখিনিৰে কথা কোৱা হৈছে তো মানুহ গৈ আহি আছে after a few days the king removed the stone under the stone he found a bag full of money along with a note saying that it was for the person who removed the stone আৰু তেতিয়া কি হল মানে এটা মানে হি কি কৰিলে এটো এটা লেসন দিলে the lesson of hard work ৰজাই মানে তাৰ যিখিনি মানুহ আছে তাৰ সৈনিক বা তাৰ কান্ট্রিত থাকা মানুহখিনি কিবা এটা শিক্ষা দিব তো হি তাতে মানে নোট এটা আছিল যে জুনে পাথৰটো উঠাব টকাখিনি তাৰ the people felt ashamed of their laziness তেতিয়া মানুহবিলাকে খুব লাজ পালে যে আমি ইমান লেজি নে and decided to work hard from then on তেতিয়াৰ পৰা তাহাতে কষ্ট কৰাৰ
সিদ্ধান্ত ললে তো এতিয়া কি মডেল কি হাৰ্ড ৱৰ্ক অলৱেজ ব্ৰিংছ সাকসেস ইম্পৰ্টেন্ট পইণ্ট কঠোৰ পৰিশ্ৰমে সদায় সাকসেস আনে ক্লিয়াৰ বুজি পাইছা কাবাৰ কিবা ডাউট থাকিলে সোধা কিবা ডাউট থাকিলে সোধা সদায় ষ্টৰী এটা মৰেল এটা দি পেলে এৰিবা হা আৰু ষ্টৰীটো সদায় তুমি পাষ্টত লিখিবা ঠিক আছে suppose once there lived a king once there lived a boy who was very brave তেনেকুৱা টাইপৰ তাৰপিছত ফাৰ্ষ্টত তুমি লাইনটো দিলা লজিক্যাল অৰ্ডাৰত লিখিলা suppose তোমাৰ ফাৰ্ষ্ট হি মানে এটো কৰিলে সেকেন্ড হি ডিড দিস লাষ্ট হি হেল্প everyone এনেকে suppose এটা সাহসী লৰাৰ ষ্টৰী প্ৰথমতে হি এজন মানে বিপদৰ পৰা মানুহ দেখিলে সেকেন্ড হি তাক হেল্প কৰিব ট্ৰাই কৰিলে হি gathered everyone at last he was able to rescue the suppose puppy suppose এনেকুৱা লৰা এটা বাটেদি গৈ থাকোতে হি তোমাৰ মানে এটা পাপি এটা নলাত পৰি থকা দেখা পালে ঠিক আছে তো হি মানে হি কি হল one তুমি এনেকে স্টার্ট করলে যে once first লিখিবা এনেকে once there lived a boy in a village who was village full stop dila so he was very brave and kind so once one day when he was returning from school he saw a puppy who was suppose who got hurt and the pup it was crying ঠিক আছে so the boy came closer to the puppy and he decided to help him okay he okay তাৰপিছত he after that তাৰপিছত এনেকে he felt very sad for the puppy at last he decided that he would take the puppy to his home okay this is how he rescued that little puppy and he started playing with it happily বা playfully তেনেকে দি দিলা ঠিক আছে এইবাৰ মই নোটিছৰ দিও তো তোমালকে এনেকে মানে বনাই লিখিব লাগিব তা মানে কি হল তোমালকে ইয়াতে ইমান ক্যাজুয়াল এনেকে নিলিখিবা যে হোৱাটসঅ্যাপ প্লিজ এবোৰ এব্রিভিয়েশন এবোৰ নলগাবা ওকে এব্রিভিয়েশন ইউজ নকৰিবা ফার্স্ট ইন্ট্রো তাৰ পিছত ঘটনাটো তাৰ পিছত মডেল এটা দি হেক কৰিবা নেক্সট আৰ্টিকল ৰাইটিং টু মই কলো লজিক্যাল হয় এটা টাইটেল থাকিব তাৰ পিছত তুমি ইন্ট্রো বডি এটা সাজেশন থাকিব তাৰ পিছত হে তাৰ পিছত এইবাৰ তোমালোকৰ আহিলে কি এটো হল তোমাৰ হেৰি নোটিস আচ্ছা নোটিসৰ মই মাজত এটা কথা কই টাইপিংৰ এইটো কাৰণে হা মই কাৰেক্ট কৰি দিও ইয়াতে তুমি মাজত লগাবা এবিসি স্কুল এটো ইয়াতে নহয় হা মোৰ টাইপিংৰ কাৰণে এটো মিস্টেক হল এবিসি স্কুল বুলি ক্যাপিটালতে দিবা গুটেইটা এটো ইয়াত হ'ব তোমালকে বক্স এটা বনাবা হা পৰীক্ষাত তাৰ পিছত নোটিস ওয়ার্ডটো ইয়াতে সব এইকেটা বোল্ডত হ'ব লেফটত তোমাৰ ডেটটো থাকিব আৰু এই সামাৰ ক্যাম্পটো ইয়াতে হ'ব তুমি শর্টতো লিখিব পাৰা সামাৰ ক্যাম্প যেটো টপিক আছে
ওকে তাৰ পিছত তুমি ধুনিয়াকে স্টার্ট কৰি দিলা চাবা তুমি কথাটো শুনিবা কেনেকুৱা নোটিছৰ প্ৰথম হল এটো এটা শৰ্ট ইনফৰমেশন হয় আৰু সদায় মেক আ বক্স হা টু ৰাইট আ নোটিছ যেতিয়া তুমি while you write a notice please box এটা বনাই লবা নোটিছত কি হয় তোমাৰ সদায় এটা স্মল ইনফৰমেশন এটা আৰু এটো খুব ফৰ্মেল হয় তোমাক কিবা এটা বস্তু লাগে হেতু তুমি দেউতালৈ নোটিছ নেলিখা ঠিক আছে তো ইউ আর অক্ষয় এন্ড প্ৰীতি জেনারেল সেক্রেটারি অফ এবিসি স্কুল ইউনিয়ন বোর্ড ইউর বা তুমি এতে কি বুলি কয় যে স্কুলৰ কি your school is holding a summer camp তুমি গম পালে ইয়াতে টপিক টু কি হ'ব summer camp বা your school is going to organize a book fair তুমি book fair বুলি দিলা হেতেন for training students in football and table tennis write a notice এতিয়া বক্সটো বনালে যে all the এটো সেম থাকিব যে all the students are hereby informed that the school is going to organize a summer camp for training students already আছে in football and table tennis বহুত easy notice লিখাটো okay table tennisৰ the camp will be held from এতিয়া camp এটা দিহেতু হ'ব এটো কিবা এটা টাইমৰ পৰা হ'ব তো আৰু কথা এটা মনত ৰাখিবা নোটিছত মানে এটো ফিউচাৰত হ'ব কিন্তু তুমি আজি লিখি আছা সাপোজ আজি তুমি লিখি আছা সাপোজ 15 মাৰ্চত লিখি আছা বা এটো তুমি মই ধৰিলো 10 জুন ন ঠিক আছে মই এটো 5 জুন কৰি দিছো ওকে ৰবা মাৰ্চ ন এটো মই মে কৰি দিছো ৰবা এটো মে কৰি দিয়া মে মাহৰ সাপোজ 6th মে 6 মে 2026 ত তুমি লিখিছা যে নেক্সট মান্থত জুন মান্থত তোমালোকৰ স্কুলত এটা কি হ'ব সামাৰ কেম্প হ'ব ওকে কিছুমান স্কুল বিলাকত এডভান্স হয় তাৰপিছত তুমি 6th মে লিখিলা যে the camp will be held for 10 June to 20th June okay in the school playground and sports hall interested students are requested to register their names with the sports teacher before 5th June বা 5 June এটো 5th June মানে 5 জুনৰ আগতে তুমি কি কৰিবা স্পোর্টস টিচারক দিবা তো তুমি এইখিনি লাইন সদায় কমন হ'ব আৰু তোমালকে সদায় মনত ৰাখিবা যদি নোটিছখন সদায় ফিউচাৰ কামৰ কাৰণে হয় সাপোজ আজি যদি তুমি আজি সাপোজ 10th of January হয় তাৰ মানে তুমি ফেব্ৰুৱাৰীৰ কথা লিখিব লাগিব তুমি 10th of January লিখি ইয়াতে যদি মই 6th June বুলি দি ইয়াতে যদি মই 5th June দিলো হেতেন 5th জুনৰ পৰা তোমাৰ বা কি বুলি কয় 6 মেৰ পৰা 10 মে দি হেতু কিন্তু ভুল হ'ব তুমি আজিৰ ডেটৰ পৰা ফিউচাৰ মেৰ পিছত জুন আহে তো তুমি দিস এখিনি কমন হয় all the students are hereby informed that the school is going to organize মনত ৰাখিব থাকিব এখিনি টাইমটো দিলা তাৰ পিছত কোন কেতিয়া পৰা কোট হ'ব স্কুল প্লেগ্ৰাউণ্ডত আৰু ইন্টাৰেষ্টেড যোন ইচ্ছুক ক্যান্ডিডেট বিচাৰে ষ্টুডেন্টে সিহঁতে স্পোর্টস টিচাৰক দিব পাৰে লাষ্টত তুমি অক্ষয় বুলি তোমাৰ নামটো বা অক্ষতা নিজৰ নামটো লিখি তোমাৰ জেনাৰেল সেক্ৰেটাৰি বা তুমি জিএস হয় বা তুমি স্পোর্টস সেক্ৰেটাৰি হয় তাৰ পিছত তোমাৰ স্কুলৰ নামটো দি দিলা স্কুল ইউনিয়ন বোৰ্ড ঠিক আছে পাৰিবানে নোটিছ এতিয়া বুজি পাইছা এমপ্লিফিকেশন মই কৈ দিলো Next এটি আহিলে ৰিপোৰ্ট ৰাইটিং কি হয় এনেকে তোমালোকক ইনফৰমেশন দিব যে celebration of teachers day September 5th 2024 10 am function organized by the students speeches delivered by students teachers on the significance of the day students felicitate teachers closing of the function তো ইয়াতে তোমালোকে teachers day celebration ইয়াতে তোমালোকে প্ৰথমতে লিখিবা ইয়াৰ পৰা স্টাৰ্ট কৰিব পাৰা এই বস্তুটো ইয়াৰ পৰা স্টাৰ্ট কৰিব পাৰা এনেকে ঠিক আছে টিচাৰ্স ডে তুমি ডেটটো দিলা যে 5th of September টিচাৰ্স ডে was celebrated with great enthusiasm মানে খুব অধীৰ আগ্ৰহেৰে উৎসাহেৰে at global english school ঠিক আছে তোমাৰ ইয়াতে স্কুলৰ নামটো তুমি সঁচা নামটো নিদিবা তুমি এটা মই এটা যেনেকে এটা ফেক নাম ইউজ কৰিছো বা গ্ৰীন ভেলি ইংলিশ স্কুল তেনেকুৱা বা পাব্লিক স্কুল গ্লোবেল ইংলিশ স্কুল on September 5th at 10 am ৰাতিপুৱা 10টাত পতা হৈছিল তাৰ পিছত তোমাৰ তো ইয়াতে তুমি কি দিবা September 6 কৰি দিয়া তুমি সাপোজ 6 তাৰিখে লিখি আছা নিউজটো তুমি September 6 তাৰিখে ৰিপোৰ্ট সদায় আমি পাষ্ট মনত ৰাখিবা নোটিছ আমি সদায় ফিউচাৰ ইভেন্টৰ কাৰণে লিখো আৰু ৰিপোৰ্ট সদায় আমি পাষ্ট ইভেন্টৰ কাৰণে লিখো তো 6 September লিখি আছা যে কি কয় যে টিচাৰ্স ডে সেলিব্ৰেট কৰা হৈছিল The program was organized by the students
to honor their teachers. তো তেখেতৰ টিচাৰক অনাৰ কৰিবলৈ লিখা মানে কাৰণ এইটো জানো যে চিলড্ৰেন মানে টিচাৰ্ছ ডে আমি কিয় পাতো টিচাৰক অনাৰ কৰিবলৈ the program was organized by the students এইটো কলো the school auditorium was beautifully decorated and a cutout of Dr. Sarvapalli Radhakrishnan was placed at the entrance of the auditorium auditoriumৰ আৰম্ভণিতে Sarvapalli Radhakrishnaনৰ ফটো এখন লগোৱা হৈছিল কাটি পেলাই কবাৰ পৰা আনি ধুনিয়াকে পেস্ট কৰা হৈছিল The function began with a welcome speech. তো এটা welcome speech এদি start হৈছিল several students and teachers delivered speeches highlighting ঠিক আছে significance of the day and the important role played by teachers in shaping the future of students ঠিক আছে তো তুমি দিলা যে মানে কি কয় যে টিচাৰৰ মানে ষ্টুডেন্ট বহুতে কি কৰিলে মানে সেই টপিকটোৰ ওপৰত ডিসকাশন কৰিলে মানে তোমালোকৰ এটা স্পিচ দিলে আৰু কলে যে টিচাৰ বিলা আমাৰ কাৰণে কিমান বেছি ইম্পৰ্টেন্ট হয় The students also felicitate মানে সম্বৰ্ধনা জনোৱা their teachers as a mark of respect and gratitude কৃতজ্ঞতা সন্মান আৰু কৃতজ্ঞতাৰ বাবে টিচাৰক মানে তেওঁলোকে সম্বৰ্ধনা জনালে The program ended with a vote of thanks মানে কয় নহয় যে আজি সকলোকে ধন্যবাদ জনালো এনেকে কোনে নক ফাংচন এটা হেকে and the meeting ended আৰু এনেকে মিটিংখন শেষ হ'ল তো ৰিপৰ্টত আমি তেনেকে দিব লাগিব ঠিক আছে বুজি পাইছা ৰিপৰ্ট ৰাইটিং ক্লিয়াৰ যদি বুজি পাইছা ইয়েস মেম বুজি পাইছো বুলি কোৱা ৰিপৰ্টত সদায় টাইটেল কোনে লিখিছে হেতু তাৰ পিছত তোমাৰ কি থাকিব কোট কেতিয়া হৈছিল ঘটনাটো when where how ঠিক আছে প্ৰথমতে আমি দিলু কেতিয়া where in our school when on 5th September how কেনেকে মানে the program was organized তেনেকে আমি লিখিব লাগিব মানে ৰিপৰ্টত সেই বস্তুটো বহুত মেটাৰ কৰে ঠিক আছে কোন জায়গাত হৈছিল কেনেকৈ হৈছিল কিয় হৈছিল ওকে এই বস্তুখিনি মাইন্ড কৰিবা notice আৰু report or আহিব yes correct notice আৰু report or আহিব তো তোমালোকে ধুনিয়াকে লিখিলে হল যিকোনো এটা যিটো তুমি কমফৰ্টেবল হেতু লিখিবা ওকে ওকে এইটো তুমি 5th কে early দি দিব পাৰা হ'ব ওকে তুমি সেম ডেটতে লিখি দিলা একো নহয় কাৰণ আমিটো পিছ দিনাখনহে পঢ়ুন নিউজটো ওকে সো বুজি পাইছানে নাই মোক হেতু কোৱা বুজি পাইছানে মোক হেতু জনোৱা এবাৰ বুজি পাইছা মোৰ ফ্ৰীডম স্কোৱাড মৰমৰ ছাত্ৰ ছাত্ৰী সকল ওকে হেল্ল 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 ওকে মই তোমাক নোটছখিনি শেয়াৰ কৰি দিও ঠিক আছে বঢ়িয়া বঢ়িয়া ক্লাসটো কৰি ভাল লাগিল নে আজি আমি তিনটাৰ পৰা একেলগে আছো সকলোৱে হয়নে নহয় এছ'চিয়েট হৈ গুটে আমি ক্লাসটো কৰিলো আমি তো কেনেকুৱা লাগিল ক্লাসটো কৰি ভাল লাগিল বেয়া লাগিল বা যদি ভাল লাগিল লাভ ইমোজি ৰে মোক জনোৱা যে মেম ভাল লাগিল কাৰণ এতিয়া আমাৰ ক্লাসটো শেষ ওকে তো মোৰো ফালৰ পৰা তোমালোকলৈ ঢেৰ মৰম মোৰ ফালৰ পৰা ৰবা অকল হাৰ্টে দি দিও দিয়া ওকে ঢেৰ মৰম ওকে
বঢ়িয়া আই হোপ মই ভাবো যে তোমালোকৰ পৰীক্ষাটো কালি খুব ভাল হ'ব মই যেকিটা কথা ক'লো প্লিজ মাইণ্ডত ৰাখি তোমালোকে ভালকে পঢ়িবা আৰু যদি ভাল লাগিছে লাইক এটাও দি যাবা ওকে আৰু তোমালোকক ক্লাছ 10ত আমি লগ পাই আছো বঢ়িয়া অহাকালিলৈ এক্সামলৈ তোমালোকক বহুতখিনি শুভেচ্ছা বহুত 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 মৰম কিমান এতিয়া মই লাভ দি শেষে নহব ওকে বহুত বেছি মৰম তোমালোকলৈ খুব ভাল লাগিল তোমালোকে ভিডিওটো চালা ইমান ভালকে কোঅপাৰেট কৰিলা আৰু তোমালোকক নিশ্চয় ক্লাছ 10ত আমি লগ পাম তো মোৰ ফ্ৰীডম স্কোৱাড তোমালোকক আজি ক্লাছ 9ৰ এটো লাষ্ট ক্লাছ আছিল ঠিক আছে সো আমি ক্লাছ 10ত আৰু লগ পাম হয়নে নহয় লগ পাম নে নাই কোৱা ওকে কাৰণ এতিয়া আমি ক্লাছ 10ৰ কাৰণে ৰেডি হবৰ হল হয়নে সো তোমালোকক বহুত বেছি শুভেচ্ছা মৰম যাৰ এক্সাম বাকি আছে তাহাতৰলৈ অলে শুভকামনা মোৰ আশীৰ্বাদ আৰু আমি ক্লাছ 10ত নিশ্চয় লগ পাম সো এতিয়ালৈ আমি এৰিলো বাই ফৰ নাও